no. No, it's not.
মাননীয় অধ্যক্ষ মহোদয়, Question number 141. মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। সাপ্লিমেন্টারি। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্রী মহোদয় যে উত্তর দিছে তেওঁ যিখিনি দিছে যে 85% সাবসিডাইজ স্কিম ইন্ডিভিজুয়াল বেনিফিচিয়ারিজক 124 জনক দিয়া হৈছে শুনাই, কিন্তু যিবিলাক অঞ্চলত দিব লাগিছিল, সাপোজ দনেহরি হোক, নরসিংপুরে হোক, আমার নিয়ারগ্রাম বাগপুরে হোক, দামালিয়া হোক, সাতকরাখান্দি এরিয়া হোক, জাঞ্জারবালি এরিয়া হোক, এইবোৰ অঞ্চলত আসলতে কোনো ডিপ টিউবৱেল না থাকার কারণে স্প্রিংকলার ইরিগেশন দিব পারে নাই। তো এইবোৰ অঞ্চলত যিমান প্রয়োজন ইমানখিনি ডিপ টিউবৱেলৰ ব্যৱস্থা গভর্নমেন্টে কৰিব নেকি? মোৰ ফার্স্ট সাপ্লিমেন্টারি। Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, PMKSY প্ৰধানমন্ত্ৰী কৃষি সিঞ্চয় যোজনাখন এখন এই আঁচনিখন প্ৰধানমন্ত্ৰীৰ এখন ধ্বজাবাহী আঁচনি আৰু আঁচনিখনৰ জৰিয়তে ক্ষুদ্ৰ আৰু উপান্ত কৃষকসকলক 55% ৰাজসাহায্যৰ ব্যৱস্থাৰে ড্ৰিপ ইৰিগেশ্যনৰ ব্যৱস্থা কৰা হয়। এতিয়া কথা হৈছে মাননীয় সদস্যগৰাকীয়ে যিটো কথা কৈছে যে তাত ড্ৰিপ ইৰিগেশ্যন নথকাৰ কাৰণে খেতি থকা অঞ্চলত দিব পৰা নাই, আমি ভৱিষ্যতৰ দিনত নিশ্চয় আমি সেইখিনি দিয়াৰ ব্যৱস্থা কৰিম। এইটো যদিও 15-16 চনতে আৰম্ভ হৈছিল আঁচনিটো, সেই সময়ত সজাগতাৰ অভাৱৰ কাৰণে খুব কৃষকসকলে পচন্দ কৰা নাছিল, ত্বৰান্বিত হোৱা নাছিল, খুব কম সংখ্যক হেক্টৰ মাটিহে সামৰি লোৱা হৈছিল আৰু তাতো সেই একেই কথা আছিল অসমৰ অন্য ঠাইৰ লগতে। কিন্তু 2022-23 বৰ্ষত এতিয়ালৈকে 30,263 হেক্টৰ মাটি ক্ষুদ্ৰ জলসিঞ্চনৰ আওতালৈ অনা হৈছে আৰু মুঠ 29,441 জন কৃষক ইয়াৰ জৰিয়তে লাভান্বিত হৈছে। আৰু এই বছৰৰ পৰা মাননীয় অধ্যক্ষ মহোদয় সদনৰ মজিয়াত জনাবলৈ পালে ভাল পাম যে সূক্ষ্ম জলসিঞ্চনৰ লগত 50% ৰেহাই মূল্যত জলসিঞ্চন পাম্প সংযোগ কৰা হৈছে। প্ৰথমতে কেন্দ্ৰীয় চৰকাৰে এইটো আঁচনি আছিল, 55% ৰাজসাহায্য আছিল, কিন্তু 30% ৰাজসাহায্য তাৰপিছত অসম চৰকাৰে অতিৰিক্তভাৱে দিছিল। তেতিয়া যথেষ্টখিনি চলিছে আৰু এতিয়া ভৱিষ্যতে মই ভাবোঁ যে মাননীয় সদস্যগৰাকীয়ে যদি সহযোগ কৰে বা সন্মানীয় সদস্যসকলে যদি সহযোগ কৰে, মই ভাবোঁ যে ইয়াৰ জৰিয়তে আমাৰ কৃষকসকল উপকৃত হ'ব। ধন্যবাদ। আৰু এটা মোৰ সৰু আছিলে, সিমিলার নেচারের স্কিমখিনি ইরিগেশনের লৈ আছে। ইরিগেশন বিভাগেও শ্যালো টিউবৱেল, ডিপ টিউবৱেল বহুতখিনি লৈ আছে, কিন্তু ইরিগেশন আৰু এগ্রিকালচাৰৰ মাজত কোনো ধৰণৰ কোনো কোঅৰ্ডিনেশ্যন নাই। ইরিগেশনে ক'ব নোৱাৰে ক'ত মানে এগ্রিকালচাৰৰ ৰিকুৱাৰমেণ্ট আছে আৰু এগ্রিকালচাৰে নাজানে ইরিগেশনে ক'ত দি আছে। মই ক'ব বিচাৰিছিলোঁ গ্ৰাউণ্ড যিখিনি মোৰ সমষ্টি মই ষ্টাডি কৰি কৈ আছোঁ, আপোনালোকে যদি এগ্রিকালচার বিভাগে যদি রিকোয়ারমেন্টসখিনি ইরিগেশনত দিব পাৰে, এইখিনি আপনি 124 দিছে, মোৰ তাত মিনিমাম 1500 হ'লেহেঁতেন যদি ইরিগেশনের টিউবৱেল ইয়া শ্যালো টিউবৱেল, ডিপ টিউবৱেল ইয়া সোলার পাম্প যিখিনি দিয়ে সেইখিনি যদি প্রপার এরিয়াত যদি আপোনালোকৰ সাজেশন মতো তাত যদি ইমপ্লিমেন্ট কৰিলেহেঁতেন, তেতিয়াহ'লে আপনার এই 85% 15% দিও কৃষকে এইখিনি আঁচনি গ্রহণ কৰিলেহেঁতেন। কিন্তু এই আঁচনিটো প্রপার মেনারত কৰিব লগা হলে বহুত ডিপার্টমেন্ট এটা কোঅর্ডিনেশন কৰিব লাগে। সেইখিনি গভর্নমেন্টৰ কোনো পৰিকল্পনা আছে নেকি বা গভর্নমেন্টে কোনো সিদ্ধান্ত ল'ব নেকি, সেইটো মই জানিব বিচাৰো। মাননীয় অধ্যক্ষ মহোদয়, সন্মানীয় সদস্যগৰাকীয়ে এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে ইৰিগেশ্যন আৰু এগ্ৰিকালচাৰৰ মাজত যি কোঅৰ্ডিনেশ্যনৰ প্ৰয়োজন সেইটো হৈ নুঠাৰ বাবে বহু ঠাইত এনেধৰণৰ আঁচনিবিলাক সফলভাৱে ৰূপায়িত হোৱা নাই। আমি যোগাযোগ ৰক্ষা কৰিছোঁ মাননীয় মন্ত্ৰী আৰু বিষয়াসকলৰ লগতো আমি যৌথভাৱে আমি খুব সোনকালে বৈঠক কৰিম আৰু ইয়াৰ আগতো হৈছে, আজি কিছুদিনৰ আগতে তেখেতসকলৰ লগত এনেধৰণৰ বৈঠক হৈছে আৰু সহযোগিতাৰ মাজেৰে ভৱিষ্যতৰ দিনত কাম কৰা হ'ব। হ'ব। কুৱেশ্যন নম্বৰ 142 ডিস্ট্ৰিক্ট কমিটি এখন কৰি দিব পাৰিলে ভালে আছে। হ'ব প্লিজ। ডিস্ট্ৰিক্ট ৱাইজ হ'ব। অধ্যক্ষ ডাঙৰীয়া, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে।
সাপ্লিমেন্টারি। মাননীয় অধ্যক্ষ মহোদয়, মই ইরোশন প্রোটেকশন সম্পর্কে কোশ্চিন দিছিলো। উত্তৰত এডিবি আঁচনি লোৱা বুলি কোৱা হৈছে, কিন্তু যোৱা বিধানসভাত মন্ত্ৰী মহোদয়ে কৈছিল যে এডিবিৰ আঁচনিটো নেক্সট ফেজত যাব। তো নেক্সট ফেজত যাব লগা হ'লে কিন্তু এই অহা বানপানীতো আমাৰ এৰিয়াখিনি টিকি থাকিব নোৱাৰিব। এই ক্ষেত্ৰত ডিপাৰ্টমেণ্টৰ ফালৰ পৰা 3টা স্কিম বিচাৰিছিল। সেই 3খন স্কিম এক্সিকিউটিভ ইঞ্জিনিয়াৰ মোৰ লগত আলোচনা কৰি প্ৰস্তাৱ পঠাইছিল। সেই 3খন আঁচনি কি অৱস্থাত আছে জানিব বিচাৰিছোঁ। অধ্যক্ষ ডাঙৰীয়া, যি 3খন আঁচনিৰ কথা তেখেতে কৈছে, সেই আঁচনি গোটেইকেইখন বৰ্তমান টেণ্ডাৰ প্ৰক্ৰিয়া চলি আছে। আচলতে ট্ৰেনজিশ্যন পিৰিয়ডত তেখেতে যেতিয়া কুৱেশ্যন আনিছিল সেইখিনি সময়ত চেংচন হোৱা নাছিলে, প্ৰচেছত আছিলে, সেইকাৰণে দিব পৰা নগৈছিলে। কিন্তু উইদিন দিছ লিমিটেড পিৰিয়ড আমি চেংচনো ল'লোঁ, টেণ্ডাৰো কৰিলোঁ, আৰু তাৰে এখন হৈছে প্ৰ' মেজাৰ্ছ টু প্ৰটেক্ট মাটি ফলা এণ্ড ইটছ এডজইনিং এৰিয়াজ ফ্ৰম দ্য ইৰোজন অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ আণ্ডাৰ SOPDG ফৰ 2022-23। এইটো অধ্যক্ষ ডাঙৰীয়া 1,99,80,000 টকা, মানে প্ৰায় 2 কোটি টকা এই আঁচনিখনত ধৰা হৈছে। দ্বিতীয় আঁচনিখন অধ্যক্ষ মহোদয় প্ৰ' মেজাৰ্ছ টু প্ৰটেক্ট Padmarelega and its adjoining areas from the erosion of river Brahmaputra under SOPDG for 2023-23. হেতু টেণ্ডাৰৰ প্ৰক্ৰিয়া চলি আছে, আৰু সেই আঁচনিখনৰো মূল্য ব্যয় হ'ব অধ্যক্ষ ডাঙৰীয়া 1,99,00,000 টকা, 1,99,99,34 লাখ। আৰু এটা স্কিম প্ৰ' মেজাৰ্ছ টু প্ৰটেক্ট Sundarpara and its adjoining areas from the erosion of river Brahmaputra under SOPDG for 2022-23 সেইটো অধ্যক্ষ ডাঙৰীয়া 1,98,96,000। এই গোটেই 3টা আঁচনিৰ অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে টেণ্ডাৰ হৈ গৈছে। অতি সোনকালে টেণ্ডাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'লে আমি কাম আৰম্ভ কৰিম। তেখেতৰ সমষ্টিত আমি 2021-22ত আৰু 2খন আঁচনিৰ অনুমোদন দিছিলোঁ। এখন আঁচনি প্ৰায় 10 কোটি টকা, এখন আঁচনি 5 কোটি টকা। আমাৰ যিখন 10 কোটি টকাৰ আঁচনি, আজি ৰাতিপুৱা মই ইঞ্জিনিয়াৰ আৰু ঠিকাদাৰৰ লগত ব্যক্তিগতভাৱে কথা পাতিছোঁ। তেখেতলোকে মোক 10 এপ্ৰিল বুলি কৈছে, তথাপিতো মই আৰু 10 দিন লৈছোঁ যে 20 এপ্ৰিলৰ ভিতৰত ফকীৰগঞ্জৰ কামটো আমি শেষ কৰিম। দ্বিতীয় যিটো কাম অধ্যক্ষ ডাঙৰীয়া, সেই কামটোত আমাৰ জিঅ'বেগ প্ৰটেকশ্যনৰ কামটো প্ৰায় সম্পূৰ্ণ হ'ব, কিন্তু যিখিনি আমাৰ নতুনকৈ মথাউৰি কৰিব লগা আছে তাতে অলপ লেণ্ড একুইজিশ্যনৰ সমস্যা আছে। মই DC মহোদয়ৰ লগতো কথা পাতিছোঁ, মাননীয় সদস্যগৰাকীকো আহ্বান জনাইছোঁ। তেখেত যিহেতু সেই সমষ্টিৰ বিধায়ক, যিখিনি মানুহে মাটি এৰি দিব খোজা নাই, আমি ডেফিনেটলি লেণ্ড একুইজিশ্যনৰ কষ্ট আমি প্ৰয়োগ কৰিবলৈকে সাজু। আপুনি যাতে অলপ আলোচনা কৰি ঠিক ঠাক কৰি দিয়ে, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। সেকেন্ড সাবজেক্ট উত্তৰ মাননীয় মন্ত্ৰী মহোদয় দিছে, ধন্যবাদ জনাইছোঁ। কিন্তু আমাৰ আগৰ যি 2টা আঁচনিৰ কথা কৈছে মন্ত্ৰী মহোদয়ে, এটা 10 কোটি টকা আৰু এটা 5 কোটি টকাৰ, এই আঁচনি দুখনৰ কাম এনেকুৱা লেহেমীয়া গতিত চলিছে, ৰাইজৰ সন্দেহ হৈছে যে বানপানী অহাৰ আগত এই আঁচনি দুখন কমপ্লিট কৰিব নোৱাৰিব। গতিকে খুব শ্ল' কাম। গতিকে এই কামখিনি বানপানীৰ আগত সম্পূৰ্ণ কৰাৰ ব্যৱস্থা কৰাই দিব নেকি মাননীয় মন্ত্ৰী মহোদয়? অধ্যক্ষ ডাঙৰীয়া, মই নিজে 2গৰাকী কণ্ট্ৰেক্টৰৰ লগত নিজেও কথা পাতিছোঁ, DC লগতো কথা পাতিছোঁ, কালি ইঞ্জিনিয়াৰৰ লগত পাতিছোঁ, অলপ আগতো পাতিছোঁ। আমাৰ জিঅ'বেগ প্ৰটেকশ্যনৰ কামখিনি কমপ্লিট হৈ যাব। জিঅ'বেগ প্ৰটেকশ্যনৰ কাম 3 মাহত বা 4 মাহত মেক্সিমাম লাগে কমপ্লিট হ'ব। কিন্তু যিখিনি আৰ্থৱৰ্কৰ কাম আছে, সেইখিনি লেণ্ড একুইজিশ্যনৰ ইছ্যু আছে, সেইখিনি আপুনি চাগে অৱগত। আপুনি সহায় কৰি দিয়ক, যিমান সোনকালে কৰিব পাৰোঁ শেষ কৰিম। ঠিক আছে, বাকীখিনি মই নিজে ইয়াৰ পাছতো ফ'ল' আপ কৰিম। আবুল কালাম ৰচিদ। অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয় নিশ্চয় জ্ঞাত যে গোৱালপাৰা চহৰখন গৰাখহনীয়াৰ ভাবুকিত আছে। মই প্ৰায় প্ৰত্যেকটো ছেশ্যনতে কওঁ যে ডেকদোৱাৰ পৰা যিটো হুলুবান্ধা পাহাৰ,
অধ্যক্ষ মহোদয়, ডেকদোৱাৰ পৰা হুলুগান্দা পাহাৰ আৰু হুলুগান্দাৰ পৰা পঞ্চৰত্ন এই এৰিয়াটো পাৰ্মানেণ্ট যদি প্ৰটেক্ট কৰা হয় তেনেহ'লে আমাৰ চহৰখন বাচিব। ইতিমধ্যে আমাৰ ডিচি অফিচৰ বেকচাইডত নদীখন আহি পাইছে। নিশ্চয় মন্ত্ৰী মহোদয় জ্ঞাত যে ডিচিকে আদি কৰি সকলো বিষয়ববীয়া তাতে অলৰেডি ভিজিট কৰিছে। গতিকে মই মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ যে অতি সোনকালে এইটো প্ৰটেকশ্যনৰ ব্যৱস্থা কৰিব নেকি। Honorable Minister. অধ্যক্ষ ডাঙৰীয়া, মই অলপ খুব সোনকালে তেখেতৰ সমষ্টিৰ এই অঞ্চলটো ভিজিট কৰিম আৰু যিখিনি অত্যন্ত জৰুৰী সেইখিনি আমি অতি সোনকালে কৰিম। এটা কথা আজি মই সদনত জনাব খুজিছোঁ যে আমি দুটা মেনাৰত কাম কৰোঁ, এটা টেম্পৰেৰী, এটা পাৰ্মানেণ্ট। এতিয়া যিহেতু অধ্যক্ষ ডাঙৰীয়া আমাৰ বানপানী আৰম্ভ হ'ব, গতিকে এইখিনি সময় মানে মে' মাহৰ পৰা আমি নেক্সট অক্টোবৰলৈকে অকল টেম্পৰেৰী কাম কৰিম। যোৱাকালি আমাৰ ফ্লাড ফাইটিং মেটেৰিয়েলৰ কাৰণে আমি টেণ্ডাৰ কালি নিবিদা আহ্বান কৰিছোঁ, য'ত জিঅ' বেগ, পাৰ্কোপাইন আৰু আমাৰ চিমেণ্টৰ বেগ থাকিব। প্ৰায় 17 কোটি টকাৰ আমি টেণ্ডাৰ কৰিছোঁ, য'ত নেকি 85,000 আমাৰ পাৰ্কোপাইন থাকিব ছেট আৰু কেইবা লাখো জিঅ' বেগ থাকিব। যদি এমাৰ্জেঞ্চি আমি তেখেতৰ সমষ্টিত টেম্পৰেৰী কিবা কাম কৰি দিব লাগে কৰিম, আৰু পাৰ্মানেণ্ট কামৰ কাৰণে পাৰ্মানেণ্ট কাম যিহেতু এইখিনি সম্ভৱেই নহয়, পাৰ্মানেণ্ট কাম আমাৰ নৱেম্বৰ ডিচেম্বৰৰ পৰা হ'ব, তাৰ আগত নিশ্চয়কৈ তেখেতৰ সমষ্টিৰ অতি কৰিবলগীয়া জেগাখিনি নিজে পৰিদৰ্শন কৰি কৰিবলৈকে ব্যৱস্থা কৰিম। ধন্যবাদ। শ্ৰী চেয়াৰমান আলী আহমেদ 143। মাননীয় উত্তৰ সদনৰ মজিয়া দিয়া হৈছে। মাননীয় অধ্যক্ষ মহোদয়, মোৰ প্ৰশ্নটো অতি গুৰুত্বপূৰ্ণ সাৰৰ যোগান সম্পৰ্কীয়। ইয়াতে মন্দিয়া ব্লকত ইয়াৰ আগতেও কৈছোঁ সদায় সাৰৰ নাটনি হৈ থাকে। নাটনি হোৱাৰ অন্যতম কাৰণ হ'ল চৰকাৰী কিছু SOP বা চাৰ্কুলাৰ যিটো গ্ৰাউণ্ড ৰিয়েলিটিৰ লগত মিল নাই। ইয়াতে কৈছে যে SOP উলিয়াইছে পাৰ GP 3টাকে ফাৰ্টিলাইজাৰৰ ৰিটেইলাৰ দিব। এইটোতো মেকানিকেল সিদ্ধান্ত। ফাৰ্টিলাইজাৰ কিমান দিব সেইটো নিৰ্ভৰ কৰিব চোন এৰিয়াৰ ওপৰত, পেটাৰ্ণ অফ ক্ৰপিঙৰ ওপৰত। অসমৰ কিছুমান জেগা চাব বছৰৰ গোটেইখিনি সময় খালী পৰি থাকে, আৰু কিছুমান এৰিয়া আমাৰ এনেকুৱা এৰিয়াবোৰ 1 ইঞ্চি জেগা খালী নাথাকে, 12 মাহে গ্ৰীণ হৈ থাকে। গতিকে সেই যিবোৰ এৰিয়াত 9 মাহে ফিল্ডটো খালী হৈ থাকে তাতো 3টা পাৰ GP, আৰু মন্দিয়াৰ নিচিনা জেগা য'ত 1 ইঞ্চি মাটি খালী নাথাকে, 12 মাহে গ্ৰীণ হৈ থাকে, মাল্টিপল ক্ৰপিং হৈ থাকে, তাতেও 3টা। এই ধৰণৰ অবিবেচকী সিদ্ধান্ত গুৱাহাটীৰ পৰা যদি লোৱা হয় তেতিয়াহ'লেতো আমি এগ্ৰিকালচাৰত সাকসেস হ'ব নোৱাৰিম। এইটো হ'ব লাগে আমাৰ ডিস্ট্ৰিক্ট লেভেল ফাৰ্টিলাইজাৰ কমিটি আছে, ৰিকুৱাৰমেণ্ট বেচিছত হ'ব লাগে। সেইকাৰণে মোৰ প্ৰশ্নটো হ'ল যে এই যে যিটো 3 ৰিটেইলাৰ পাৰ GP যিটো গুৱাহাটীত সিদ্ধান্ত ল'লে, এই SOP কেঞ্চেল কৰি ইমিডিয়েট এজ পাৰ ডিস্ট্ৰিক্ট লেভেল ফাৰ্টিলাইজাৰ কমিটি যিটো আছে সেই কমিটিয়ে লোৱা সিদ্ধান্ত মৰ্মেহে ৰিটেইলাৰবোৰ দিব লাগে, নাম্বাৰ 1। নাম্বাৰ 2, আপনার as per SOP, fertilizer company shall carry the fertilizer to the retailer's sell point, but this is not done till today. Fertilizer retailer এই ৰেলৱে ষ্টেচনৰ পৰা ল'ব লাগে 70 কিলোমিটাৰ 80 কিলোমিটাৰ। মন্ত্ৰী জনাই আছে। গতিকে এইটো প্ৰত্যেকটো ৰিটেইলাৰৰ গোডাউনলৈ পৌঁছাই দিয়াৰ as per SOP ব্যৱস্থা কৰিব লাগে ইমিডিয়েটলি। দুটা। মাননীয় অধ্যক্ষ মহোদয়, পূৰ্বতে সাৰৰ যোগান সম্পৰ্কত বিভিন্ন ধৰণৰ বিসংগতি আমাৰ চকুত পৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰীয়ে এখন নতুন SOPৰ ব্যৱস্থা কৰিছিল, আৰু ইয়াৰ আগে যিবিলাক কোম্পানী আছিল সেই কোম্পানীবিলাকৰ লগত তেখেতে আলোচনাও কৰিছিল। তাৰপিছত SOP প্ৰকাশ কৰিলে। এতিয়া SOPত এই কথাটোহে উল্লেখ আছে, jurisdiction of retailers. Retail license are required to operate within his her area at operation as indicated in his her application and retail license. There should be at least one retailer per block. এটা কথা হৈছে মাননীয় অধ্যক্ষ মহোদয়, বৰপেটা জিলাত
যথেষ্ট সংখ্যক খেতিয়ক আছে আৰু তাত ৰিকুৱাৰমেণ্টৰ প্ৰয়োজন আছে 29,707.98 মেট্ৰিক টন আৰু বিশেষকৈ মন্দিয়াত খেতি হয় আমি জানো আৰু মন্দিয়া ব্লকত তাত ৰিকুৱাৰমেণ্ট আছে 6,022.80 মেট্ৰিক টন কিন্তু অলৰেডি আমি তাত 7,000তকৈ বেছি মেট্ৰিক টন দিছোঁ আৰু আমি সদনৰ মজিয়াত জনাবলৈ পালে ভাল পাম যে মন্দিয়া ব্লকত মন্দিয়া যি ডেভেলপমেণ্ট ব্লক আছে তাত 125টা তেনেধৰণৰ ফাৰ্টিলাইজাৰ লিটাৰ আছে কিছুমান হ'ল IPL RB BBFCL মেট্ৰিক্স আৰু ইফকো আৰু পোনপটীয়াভাৱে এতিয়া আপোনালোকে জানে যে মাননীয় অধ্যক্ষ মহোদয় যে এগ্ৰিকালচাৰ মাৰ্কেটিং বোৰ্ডক দায়িত্ব দিয়া হৈছে গতিকে মই ভাবোঁ যে তাত কোনো ধৰণৰ খেলি মেলি নহয় তাত যি আগতে কমিটি আছিলে কমিটিখনটো আছেই যিহেতু সেই কমিটিৰ পূৰ্বৰ যিটো সিদ্ধান্ত আছিল তাতকৈ যিহেতু তাত ৰিটেইলাৰৰ সংখ্যা এতিয়ালৈকে কমা নাই 125তকৈ কমা নাই গতিকে 125টা আছে আমি ভাবিছোঁ যে সঠিকভাৱে এই কামখিনি হৈছে মাননীয় অধ্যক্ষ মহোদয় প্ৰথম কথা হ'ল মন্ত্ৰী মহোদয়ে যিটো ৰিকুৱাৰমেণ্টৰ কথা কৈছে that is based on wrong calculation আপোনাৰ ডিপাৰ্টমেণ্টে মন্দিয়া ব্লকত মই জাষ্ট দিছোঁ zone area দেখুৱাইছে 30,114 hectare whereas the actual area of Mondia block is 56,200 hectare তেনেকৈ আপোনাৰ চেঙা ব্লকত zone area দেখুওৱা হৈছে মাত্ৰ 9865 য'ত আচলতে 16,400 মানে 16,400 হেক্টৰ গতিকে এই ৰিকুৱাৰমেণ্ট অফ হাৰ এইটো যিটো ডিপাৰ্টমেণ্টে দিছে দ্যাট ইজ নট কাৰেক্ট 2 নম্বৰ কথাটো হ'ল যে আপুনি 125টা কৈছে তৎসত্ত্বেও চতলা উজিৰেশ্বৰ কদমতলা 3টা পঞ্চায়ত সোণাবাৰী মানিকপুৰ 5টা পঞ্চায়ত টোটেল এৰিয়া হ'ল আপোনাৰ 65,000 হেক্টৰ এই 65,000 হেক্টৰত কোনো ৰিটেইলাৰ নাই সেইকাৰণে যেহেতু য'ত খেতি বেছি হয় মই আপোনাক অনুৰোধ জনাব খোজো যে আমাৰ ডিএলএমচিৰ ওপৰত নিৰ্ভৰ কৰি যাতে য'ত যেনেকৈ প্ৰয়োজন তেনেকৈ এই ৰিটেইলাৰবোৰ দিয়া হয় মোৰ এতিয়া 5টা পঞ্চায়তত 65,000 হেক্টৰ মাননীয় অধ্যক্ষ মহোদয় তেখেতে চোন এৰিয়া সম্পৰ্কত আমাৰ চৰকাৰী তথ্য আৰু তেখেতৰ তথ্যৰ মাজত বিসংগতি দেখিছে এইটো আমি এক্সামিন কৰিম কিন্তু মই লগতে এটা কথা কওঁ যে বৰপেটা জিলাতে আটাইতকৈ হায়েষ্ট ৰিটেইলাৰ আছে তাত 589 আৰু এইটো কেতিয়াও আমি কম বুলি আমি ভবা নাই যাই কি নহওক আমি এই কথাটো তেখেতক ক'বলৈ পালে ভাল পাম যে এতিয়া নেনৰ ইউৰিয়াটো এভেইলেবল আছে গতিকে নেনৰ ইউৰিয়া ব্যৱহাৰ কৰিব পাৰে নেনৰ ইউৰিয়া 500 ml bottle of nano urea is equivalent to 145 kg bag of urea. তেতিয়াতো গোটেই কামখিনি সহজ হৈ যায় ডিপাৰ্টমেণ্ট এতিয়া কৰা নাই পপুলাৰ হোৱা নাই এইটো ৰাইজৰ মাজততো নিব লাগিব নাই জনা নাই বহুত সাৰ দিয়াটো বন্ধ কৰিব লাগে যিটো ইউৰিয়াত মানে হৈছে মানুহ বেমাৰী কৰি দিছে কোনটো এইটো বহুত সাৰ দিয়া যিটো কাৰবাৰ চলি আছে বৰপেটাতে হওক খাৰুপটীয়াতে এইটো বন্ধ কৰাৰহে ব্যৱস্থা কৰিব লাগে ইমান সাৰ দিয়া until nano is made popularized alternative এতিয়া thank you honorable minister বন্ধ কৰিলে উৎপাদনে honorable members আপনি সব মতে এই ভিতৰত ক্লিয়াৰিফিকেশন এটা লাগে এটি কমপ্লিট বন্ধ কৰি দিব নেকি কোনটো হার দিয়াটো কমপ্লিট বন্ধ কৰি দিব নে সরকারে যেটো কথা উত্থাপন হৈছে এটো কোন অনারেবল মিনিস্টার রেসপন্ড দিয়া এটো বেলেগ কেল রেসপন্ড দিয়া আমি কৈছো যে বহুত হার দিয়া যেটো ব্যৱস্থা হৈছে কমপ্লিট বন্ধ কৰাটো কথাই কোৱা নাই অনারেবল মিনিস্টার ব্যৱস্থা হ'ব নালাগে বেছিকে হার দিয়া বন্ধ কৰিব না না সেইটো নিয়মত দিব যে বেছিকে হার দিয়া ব্যৱস্থাটো বন্ধ হ'ব লাগে প্লিজ মাননীয় অধ্যক্ষ মহোদয় যেতিয়া অনারেবল মেম্বার রিপ্লাই দি আছে 1 মিনিট অনারেবল মেম্বার যেতিয়া দেশত জনবিস্ফোৰণ হৈছিল তেতিয়া পাঞ্জাব হাৰিয়ানাৰ দৰে ৰাজ্যই অত্যাধিক মাত্ৰাত ৰাসায়নিক সাৰ আৰু কীটনাশক ঔষধ প্ৰয়োগ কৰিছিল যাৰ কাৰণে মাটিৰ উৰ্বৰা শক্তি এতিয়া কমি গৈছে কিন্তু অসমত এতিয়া উৰ্বৰা শক্তি মাটিৰ আছে কিন্তু মিনিমাম ফাৰ্টিলাইজাৰটো ব্যৱহাৰ কৰিবই লাগিব নেনো ফাৰ্টিলাইজাৰ বা ইউৰিয়া কিন্তু অত্যাধিক মাত্ৰাত ৰাসায়নিক সাৰ বা কীটনাশক ঔষধ প্ৰয়োগ কৰাটোত
মহামান্য আদালতেও হস্তক্ষেপ কৰিছে আৰু তাৰ কাৰণে এটা টাস্ক ফ'ৰ্চ গঠন কৰা হৈছে আৰু সেই কামখিনি চলি আছে। Thank you. ক্ষিপ্ৰতাৰে আগবঢ়াই Mechanism এটা উলিয়াই যদি অত্যাধিক দিয়াটো বাধা দিয়ে মন্ত্ৰী মহোদয় অনুৰোধ জনাব খুজিছো এটা হোৱাইট পেপাৰ এনেই কৈ থাকিলেতো নহব ক'ত কিমান হাৰ মাননীয় অধ্যক্ষ মহোদয় এনেই কোৱা নাই, কথাখিনি সহকাৰে কোৱা হৈছে আৰু প্ৰয়োজনীয় আমি ব্যৱস্থা গ্ৰহণ কৰিম। অধ্যক্ষ ডাঙৰীয়া, অত্যাধিক সাৰ ব্যৱহাৰ কৰাৰ পক্ষত আমিও নাই, কিন্তু ইয়াৰ আগতে পবিত্ৰ বিধানসভাত বৰপেটাত সাৰৰ প্ৰয়োজনীয়তা লৈ বিভিন্ন সময়ত আলোচনা কৰা হৈছে। কিন্তু দেখা যায় যে ৰিটেইলাৰৰ কথা কৈছে, বৰপেটা জিলাত যি বহুত ৰিটেইলাৰ আছে সেইটো আমি স্বীকাৰ কৰোঁ, কিন্তু ৰিটেইলাৰসকলে যি এজেঞ্চিৰ পৰা সাৰ পাব লাগে সময়মতে সাৰখিনি নাপায়। আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাম, এবাৰ মাননীয় মন্ত্ৰী ডাঙৰীয়া বৰপেটা জিলালৈ আহিব লাগে, আমাৰ সন্মানীয় বিধায়কসকল আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত জড়িত সকলোক লৈ এখন বৈঠক পাতিব লাগে, আচল পিকচাৰনো তাতে কি হৈ আছে, তাৰ পৰা ডিপাৰ্টমেণ্টে কি তথ্য পঠায়, আচলতে প্ৰেক্টিকেল ফিল্ডত কি হৈ আছে তাক চৰজমিন তদন্ত মাননীয় মন্ত্ৰী ডাঙৰীয়াই কৰিবনে নাই জানিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, বৰপেটাত যিহেতু খেতিয়কৰ সংখ্যা বেছি, এৰিয়াও বেছি, আমি বিভিন্ন সময়ত বিষয়াবিলাকক পঠাওঁ আৰু নিজেও সময়ে সময়ে যাওঁ। তথাপি সন্মানীয় সদস্যগৰাকীয়ে কৈছে যেতিয়া আমি এই বিষয়টো গুৰুত্ব সহকাৰে লৈছোঁ, সন্মানীয় সকলো বিধায়কক লৈ বিষয়াসকলক লৈ আমি তাত এখন সভা কৰিম। ধন্যবাদ। কুৱেশ্যন নম্বৰ 144 শ্ৰী জিতু গোস্বামী। Honorable Minister. আপোনাৰ এগ্ৰিকালচাৰ। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, আমি আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক সুধিছিলোঁ, বহমপুৰ সমষ্টিৰ অন্তৰ্গত এখন কঠীয়াতলী কৃষি ফাৰ্ম আছিলে, সেইখনৰ পৰিকল্পনাৰ বিষয়ে মন্ত্ৰী মহোদয়ৰ পৰা উত্তৰটো পাইছোঁ, কিন্তু মোৰ দ্বিতীয় প্ৰশ্নটো তাত আছিলে যে যোৱা 10 বছৰত ফাৰ্মখনে কি উৎপাদন কৰিছে, কি আয় কৰিছে, বিনয় কৰিছে। মন্ত্ৰী মহোদয়ৰ উত্তৰত ইয়াত কোৱা হৈছে যে 10 বছৰে ফাৰ্মখনত কোনো উৎপাদনো নাই, কোনো আয়ো নাই। মাননীয় অধ্যক্ষ মহোদয়, চৰকাৰী ফাৰ্ম এখন 10 বছৰ এনেকুৱা পৰিত্যক্ত অৱস্থাত থকাটো ইয়াতকৈ আৰু দুখৰ কথা নহয়। সেইকাৰণে মই মাননীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে মন্ত্ৰী মহোদয়ক এটা আহ্বান জনাম যে এই ধৰণৰ ফাৰ্ম মোৰ সমষ্টিত আৰু এখন আছে, কেকুৰিবাৰী ফাৰ্ম এখন আছে, সেইখনো একেই পৰিত্যক্ত অৱস্থাত আছে। এই ফাৰ্মসমূহৰ উচিত ব্যৱস্থা এটা কৰিব লাগে। যদি চৰকাৰে চলাব নোৱাৰে তেনেহ'লে ব্যক্তিগত নিবনুৱা যুৱক যুৱতীক কৃষি কৰ্মৰ কাৰণে সেইসমূহ আবণ্টন দিব লাগে, যাৰ চৰকাৰী সম্পত্তিৰ সদ্য প্ৰয়োজন হয়। Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, সন্মানীয় সদস্যগৰাকীক মই জনাওঁ যে তাত যিখন ফাৰ্ম আছে সেই ফাৰ্মখন আমি ব্যৱহাৰৰ উপযোগী কৰি তুলিবলৈ পৰিকল্পনা কৰিছোঁ। তাত আৰু এখন ফাৰ্ম আছে, লালুং গাঁৱত এখন ফাৰ্ম আছে, যাৰ মাটিকালি 20 হেক্টৰ, তাত সৰিয়হ, শালি ধান ইত্যাদি খেতি কৰা বুলি আমাক বিভাগে জনাইছে। আৰু এটা কথা, ৰাজ্যখনৰ বহুতবোৰ ফাৰ্ম আচলতে এনক্ৰ'চমেণ্ট হৈ আছে, সেই এনক্ৰ'চমেণ্টবিলাক উঠাই পেলাই আমি তাত বীজ উৎপাদনকে ধৰি বা প্ৰয়োজন হ'লে PPP মোডত দিবৰ কাৰণে আমি এটা পৰিকল্পনা কৰিছোঁ। ৰাজ্যখনত যিমান ফাৰ্ম আছে খুব সোনকালেই আমি এইখিনি কৰাৰ কাৰণে ব্যৱস্থা কৰিম। ধন্যবাদ। নালাগে, এইটো বৰমপুৰ। শ্ৰী পনাকন বৰুৱা, 145 কুৱেশ্যন নম্বৰ। স্যাৰ, মোক অথৰাইজ কৰিছিল আপোনাক। আচ্ছা, ঠিক আছে। মন্ত্ৰীয়ে ৰেছপণ্ড দিয়ক। অধ্যক্ষ ডাঙৰীয়া, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। ছাপ্লিমেণ্টাৰী। মাননীয় অধ্যক্ষ মহোদয়, চাবুৱা চহৰত নিগমৰ প্ৰায় 1 বিঘা 2 কঠা মাটি কাৰ্যালয়ৰ বাবে থকা বুলি কৈছে, কিন্তু তাত যিটো নিগমৰ টিকেট কাউণ্টাৰ সহ এটা কাৰ্যালয় থকা বুলি কৈছে, মই জনাত তাত কোনো অস্তিত্বই নাই। এতিয়া সেই মাটিখিনিত জনামতে এটা ডাষ্টবিন হিচাপে ব্যৱহাৰ কৰি আছে, 2-এটা কৰ্মচাৰীৰ ঘৰ আছে, তাৰ অৱস্থাই নাই, ভাঙি চিঙি গৈছে। গতিকে এই ক্ষেত্ৰত মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰীক অনুৰোধ জনাব বিচাৰিছোঁ বা জানিব বিচাৰিছোঁ যে এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত কিবা ব্যৱস্থা ল'ব নেকি। আৰু দ্বিতীয়তে, ইমান ধুনীয়া মাটি, সুন্দৰ ঠাইত মাটি চাবুৱা চহৰৰ মাজমজিয়াত
গতিকে ইয়াত উল্লেখ কৰিছে যে এটা কমাৰ্চিয়েল কমপ্লেক্স কৰিব। গতিকে মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰীক এইটো জানিব বিচাৰিছোঁ যে যিটো কমাৰ্চিয়েল কমপ্লেক্স কৰিব গৈছে এইটো যদি কৰা যায় তেতিয়াহ'লে নিবনুৱা সমস্যাৰো সমাধান হ'ব আৰু ৰাজহো তাত আহৰণ হ'ব। এই কাম কৰিব নিশ্চয়। অধ্যক্ষ ডাঙৰীয়া, আমাৰ হাতত থকা তথ্য মতে চাবুৱাৰ যি পৰিবহণ আস্থান তাত এবিঘা 2 কঠা মাটি আছে আৰু এটা টিকট কাউণ্টাৰসহ 3খন দোকান চলি আছে। তথাপিতো মাননীয় সদস্যগৰাকীয়ে যিহেতু কৈছে যে তাত অস্তিত্ব নাই, এই বিষয়ে মই ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিম আৰু যদি তেনেকুৱা যদি সঁচাকৈ নাই এনেকৈ যাতে ৰিপ্লাই নিদিয়ে মই তেখেতলোকক এনেকৈ নিদিবলৈ আহ্বান জনাম। অধ্যক্ষ ডাঙৰীয়া, এই মাটিখিনিত কিবা কমাৰ্চিয়েল কমপ্লেক্সৰ কথা যিহেতু সদস্যগৰাকীয়ে কৈছে, অসমৰ বিভিন্ন স্থানত অৱস্থিত, এটাই নহয় গোটেই বিভিন্ন স্থানত অৱস্থিত অসম ৰাজ্যিক পৰিবহণ নিগমৰ ভূ সম্পত্তিসমূহ ব্যৱসায়িক ভিত্তিত ব্যৱহাৰৰ কাৰণে কনচালটেঞ্চি ফাৰ্ম নিযুক্তি কৰা হৈছে DPR বনাবলৈ কাৰণে। গতিকে অধ্যক্ষ ডাঙৰীয়া, চাবুৱাৰ আস্থানৰ এই এবিঘা 1 কঠা মাটি খালী থকা মাটিটো আমি কিবা কমাৰ্চিয়েল কমপ্লেক্স বনাব পাৰোঁ নেকি, তাৰ কাৰণে DPR কাম চলি আছে। যদি তেখেতলোকে কয় যে ফিজিবিলিটি আছে অতি সোনকালে ব্যৱস্থা লোৱা হ'ব। ধন্যবাদ। কুৱেশ্যন নম্বৰ 140। ধন্যবাদ ছাৰ। শ্ৰী সিৰাজউদ্দিন আজমল। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। অনাৰেবল মেম্বাৰ। Honorable Speaker, sir, the answer given by the minister does not suggest any specific modus operandi and identification of product cluster or for doubling the farmers' income. Towards the process of identifying products cluster, one village, one product like Japan could be adopted, is my suggestion. And also then it is encouraged for marketing and such support, similar supports are given for marketing of these products. Also, there is in Thailand there is a one Tambon, one product scheme. Spice export villages in Sri Lanka are another example, which can be also adopted by us. Hereby, I want to acknowledge the Honorable Minister's assurance on the above mentioned worldwide aspects or model of agriculture to be adopted in the state. If so, by when, and if not, why? Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, মই সন্মানীয় সদস্য সিৰাজউদ্দিন আজমল ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। তেখেতে কেইটামান গুৰুত্বপূৰ্ণ পৰামৰ্শ দিছে। দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমৰ কৃষকৰ ইনকম, দেশখনৰ কৃষকৰ ইনকম যাতে দুগুণ কৰিব পৰা যায় তাৰ কাৰণে ভাৰত চৰকাৰৰ তৰফৰ পৰা বহুবোৰ আঁচনি ইতিমধ্যে গ্ৰহণ কৰিছে। RKVY, NFSM, PM কিষাণ, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা, NMOP, HMNE, বহুবোৰ আঁচনি আছে আৰু ৰাজ্য চৰকাৰেও নিজাববীয়াকৈ মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ জৰিয়তে কৃষি যান্ত্ৰিকীকৰণৰ কাৰণে বহুতখিনি সা সুবিধা দিছে। আৰু নতুনকৈ আমি সদনৰ মজিয়াত জনাবলৈ পালে ভাল পাম যে আমি মিছন মোডত কিছুমান কাম কৰিবলৈ লৈছোঁ, যেনে ফ্লৰিকালচাৰ মিছন, মিলেট মিছন, পাম অইল কৰাৰ কথা কৈছোঁ, মাৰ্কেট সৃষ্টিৰ কথা কৈছোঁ, PM KSY ওপৰত আমি গুৰুত্ব দিছোঁ। আৰু তেখেতে সন্মানীয় সদস্যগৰাকীয়ে তেখেতে কৈছে যে 1 ভিলেজ 1 প্ৰডাক্ট। আজি আমাৰ দেশখনৰ বিভিন্ন জিলাত 1 ডিষ্ট্ৰিক্ট 1 প্ৰডাক্ট হৈছে, কিন্তু আমাৰ খেতিয়কসকল হৈছে উপান্ত খেতিয়ক, মাৰ্জিনেল ফাৰ্মাৰ্ছ, আৰু ডিষ্ট্ৰিক্টবিলাকো আমাৰ সৰু সৰু, ভিলেজবিলাকো আমাৰ সৰু সৰু। আৰু হয়, ঠাই বিশেষে বেলেগ বেলেগ জিলাত বেলেগ খেতি হয়, বেলেগ বেলেগ ঠাইত বেলেগ খেতি হয়, পাহাৰত বেলেগ হয়, ইয়াত বেলেগ হয়। এই গোটেই দিশবিলাক আমি পৰীক্ষা কৰি আছোঁ আৰু নিশ্চিতভাৱে আমি ভৱিষ্যতৰ দিনত আমাৰ সেই পৰিকল্পনাবোৰ আমি সাকাৰ ৰূপ দিব আমি পাৰিম আৰু এক্সপৰ্টৰ ওপৰতো আমি গুৰুত্ব আৰোপ কৰিছোঁ। ধন্যবাদ। শ্ৰী ৰফিকুল। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী ডাঙৰীয়াই ৰিপ্লাই দিছে, তাতে আয় দুগুণী কৰাৰ কথা তেখেতে কৈছে যে বিভিন্ন পদক্ষেপ লোৱা হৈ আছে। তো আমি দেখিছোঁ যে যিবিলাক পদক্ষেপ হৈছে দুগুণী নহয়, যিমান আয় হৈ আছিল আৰু হাফ হ'ব, কমিব। যে অলৰেডি যেনেকুৱা ফাৰ্টিলাইজাৰ আলোচনা হ'ল মাননীয় অধ্যক্ষ মহোদয়, তো মোৰ সমষ্টিৰ যিটো ডাটা দিছে তেখেতে, ৰূপসী ব্লকতে প্ৰায় 2 লাখ বিঘা মাটি আছে বুলি কৈছে,
আৰু মন্দিয়া ব্লকৰ আণ্ডাৰত মোৰ আছে, তাতে যদি আপুনি 70,000 বিঘা লয়, প্ৰায় 2.5 লাখ বিঘা জনীয়া তেখেতসকলৰ ৰিপৰ্ট, সৰজমিন মই কোৱা নাই, 2.5 লাখ বিঘা হ'লে 1 লাখ বিঘা আপুনি ঘৰ বাৰীৰ কাৰণে বাদ দিয়ক, 1.5 লাখ বিঘা তেখেতসকলৰ হিচাপ মতে জনীয়া সমষ্টিত খেতি বাতি হয়। আৰু ফাৰ্টিলাইজাৰ কিমান দিয়ে, এটা জিপিত 3 জন 20 বেগ কৰি দিয়ে এজন মানুহক, এজন ব্যক্তিক 20 বেগ কৰি দিয়ে, আৰু 100 টকা অতিৰিক্ত সালামি দিলে আৰু 20 বেগ দিয়ে, অৰ্থাৎ 40 বেগ দিয়ে। এটা জিপিত 120 বেগ আহি আছে সালামি দিয়াৰ পিছত, নহলে 3 বিছং 60 বেগ দি আছে। 60 বেগ ইউৰিয়া দি 60 বিঘা খেতি কৰিব নোৱাৰে, 2-3টা ক্ৰপ বছৰত কৰে। তো এখন গাঁও পঞ্চায়ত এৰিয়া 4-5খন গাঁও থাকে, 2-3 হাজাৰ বিঘা মিনিমাম খেতি হয়। এই 2-3 হাজাৰ বিঘা খেতিত 2টা বা 3টা ক্ৰপছ কৰিলে আপুনি আয় দুগুণী কৰিব পাৰিব। আৰু সেইখিনিৰ কাৰণে ইনিচিয়েটিভ কি লোৱা হৈ আছে, যিখিনি আমাৰ অলৰেডি আছিল তাতে কাটল কৰি আছো, নতুন কোনো ইনিচিয়েটিভ নাই। আয় দুগুণী নহয়, আয় কমিব, এনেকুৱা এটা অৱস্থা হ'ব, মানুহে খেতি কৰা বন্ধ কৰিব। তো মাননীয় মন্ত্ৰী মহোদয় এই বিষয়ে সঠিক উত্তৰ আপোনাৰ পৰা বিচাৰিছো। মাননীয় বৰপেটাত যিটো ৰিকুৱাৰমেণ্ট আছে তাতকৈ আমি বেছি সাৰ দিয়াৰ উদাহৰণ আছে, কিন্তু আটাইতকৈ ডাঙৰ কথা বৰপেটাত আমি বৰপেটাত দিয়া সাৰ আমি সেই কথাটো চাইছো, তাতে অতিৰিক্ত সাৰ দি আকৌ ক'লা বজাৰ এখন আমি সৃষ্টি কৰিব নোৱাৰো বা নকৰো। আৰু আমি মাননীয় অধ্যক্ষ মহোদয়, মই আপুনি বৰপেটা কেন্দ্ৰৰ কথাটো কৈছে, মাননীয় অধ্যক্ষ মহোদয় সমষ্টিৰ ৰিপ্লাইটো দিয়ক প্লিজ। মই যিখিনি তথ্য দিলো, তথ্য সহকাৰে যিমান বেলেগ এটা মাননীয় খেতি হয় তেখেতে এটা সুকীয়া প্ৰশ্ন আনিব লাগিব, কাৰণ এই প্ৰশ্নটোৰ লগত এইটোৰ সম্পৰ্ক নাই। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ মতে যদি মানি লও এগ্ৰিকালচাৰ বহুত আলোচনা কৰি আছে, তাতে পাৰ থ্যাংক ইউ। কুৱেশ্যন নম্বৰ 147 কেনেকে হ'ব প্লিজ অনাৰেবল মেম্বাৰ অধ্যক্ষ ডাঙৰীয়া উত্তৰ সদনৰ মজিয়াত আছে প্লিজ। এটা নাই সাপ্লিমেন্টারি প্লিজ সাপ্লিমেণ্টাৰী নাই আৰু। মাননীয় অধ্যক্ষ মহোদয়, মই যেটো কোশ্চিন দিছিলো মাননীয় মন্ত্ৰী মহোদয় উত্তৰ দিছে, উত্তৰ পাইছো মই, কিন্তু তাত মই কৈছিলো মানে খুব কম সময়ৰ ভিতৰত যেটো জিঞ্জিৰামৰ ফ্লাছ ফ্লাড হয়, ফ্লাছ ফ্লাডত ঘৰ বাৰী অনুষ্ঠান প্ৰতিষ্ঠান গোটেইখিনি নষ্ট কৰি দিয়ে, অৱগত বুলি কৈছে। আৰু এই ফ্লাছ ফ্লাড কেতিয়া প্ৰতিৰোধ হ'ব বুলি কৈছে, জৰীপ চলি আছে। মাননীয় অধ্যক্ষ মহোদয়, সঁচা কথা ক'বলৈ গ'লে জুন জুলাই মাহত আমাৰ সেই অঞ্চলৰ মানুহবিলাক, যিটো অঞ্চলত এই ফ্লাছ ফ্লাডটো হয়, তেওঁলোকে ৰাতি টোপনি নহয়, এনেকুৱা ধৰণে আহে ৰাতি, মানে ৰাতি 1টা বজাত আহে, 2-3 ঘণ্টাত একদম মেছাকাৰ কৰি গুচি যায়, এনেকুৱা অৱস্থা। কেৱল জলেশ্বৰত নহয়, এইটো আমাৰ দুধনৈ, গোৱালপাৰা, ইষ্ট ৱেষ্ট আৰু জলেশ্বৰ, এই 4টা সমষ্টিৰ মেঘালয়ৰ পানীত এনেকুৱা অত্যাচাৰ কৰে। কিন্তু মোৰ সমষ্টিৰ যিটো অৱস্থা, মানে যোৱা কেইবা বছৰৰ পৰা এইটো হৈ আছে, যোৱাবেলি এনেকুৱা এটা ফ্লাছ ফ্লাড হ'ল, মানে এটা কাঠৰ দলং আছিল, এইটো উৰাই লৈ গ'ল। আৰু সেই সময়ত আমাৰ ৰাজহ মন্ত্ৰী যোগেন মোহন ছাৰে তেতিয়া গৈছিল, তেওঁ স্পট ভেৰিফিকেশ্যন কৰি চাই আহিছে, তেনেকুৱা ৰাতাৰাতি উঠি যায়। আৰু তাত বিশেষ কৰি মোৰ জলেশ্বৰ সমষ্টিৰ ঘাগুৱা এটা ইৰিগেশ্যন স্কিম আছে, য'ত প্ৰায় 7 কিলোমিটাৰ এৰিয়াৰ মানুহ ধান খেতি কৰে, কেৱল সেই এটা ইৰিগেশ্যন স্কিম দি। সেই ইৰিগেশ্যনটো ছিন্ন বিচ্ছিন্ন হৈ গৈছে বানপানীৰে। চৰকাৰী ধৰণে কোনো ধৰণৰ সহায় দিয়ে। মই এই কথাটো কৈছো যে জিঞ্জিৰাম যিটো ঘাগুৱা নদী, নদীৰ দুয়োফালে যিটো অৱস্থা হৈছে, ঘৰ বাৰী মানুহৰ প্ৰতিৰোধ কৰিব লাগে। আৰু এই ঘাগুৱা যিটো স্কিম, ইৰিগেশ্যন স্কিম, যাৰ দ্বাৰাই সেই অঞ্চলৰ মানুহ জীৱিকা নিৰ্বাহ কৰি আছে, সকলো মানুহ কৃষক, 99% কৃষক মানুহ। গতিকে এই ইৰিগেশ্যন স্কিমটো লগতে মেৰামতি কৰিব লাগে, এই মোৰ আবেদন। অধ্যক্ষ ডাঙৰীয়া, এই নদীখন অলপ মই যদি কওঁ শব্দত ডেঞ্জাৰাছ, সেইটো হয়, নোহোৱা নহয়, কিন্তু নদীখনক ঘপককৈ ভেটা দিয়াটো অলপ ইকুৱেলি ডেঞ্জাৰাছ। এই নদীখন অধ্যক্ষ ডাঙৰীয়া গোৱালপাৰা জিলাত 65.80 কিলোমিটাৰ জাগা বৈ গৈছে, কিন্তু নদীখনৰ উইথটো একেবাৰে কম, মাত্ৰ 50 মিটাৰ্ছ। আৰু এইখনে সাধাৰণতে বানপানী যিটো আমি কওঁ তেনেকুৱা বানপানীৰ সৃষ্টি নকৰে, কিন্তু পাহাৰৰ পৰা যিটো নামি আহে, যিটো ফ্লাছ ফ্লাড কয়, সেইটোৰ সৃষ্টি কৰে। আৰু 2 ঘণ্টা 3 ঘণ্টা থাকে, এইটো তেখেতে তেনে কৈছেই। আৰু মানুহক অসুবিধাত পেলায়, মই অস্বীকাৰ নকৰোঁ। কিন্তু অধ্যক্ষ ডাঙৰীয়া, আমি নদী যেতিয়া ভেটা দিবলৈ যাওঁ, মথাউৰি বনাবলৈ যাওঁ, তেতিয়া কেতিয়াবা এডভাৰ্ছ এফেক্টটো হোৱা দেখা যায়।
গতিকে আমি অধ্যক্ষ ডাঙৰীয়া এই বিষয়ে খুব চিন্তা চৰ্চা ভালদৰে কৰিব লাগে। আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা মই সৰু উদাহৰণ দিওঁ, আমাৰ হোজাই সমষ্টিলৈকে গৈছিলে। হোজাই আৰু যমুনামুখ এৰিয়াত এটা প্ৰায় 25 কিলোমিটাৰ অংশ খোলা আছে কপিলী নদীত। তেখেতেতো মোক নিৰ্দেশ দিছিলে এইটো মথাউৰি কৰিব লাগে, কিন্তু আমি এতিয়ালৈকে কৰিব পৰা নাই। কাৰণ এইটো কিয় আমি IITক দিব লগা হৈছে। IIT এতিয়ালৈকে ফিজিবিলিটি ৰিপৰ্ট দিয়া নাই। আৰু আমি ডিপাৰ্টমেণ্টে ঘপককৈ কিয় কৰি দিব নোৱাৰোঁ, যদি আমি ধৰি ল'লোঁ কলং আমাৰ এইখন 65 কিলোমিটাৰ আছে, 65 কিলোমিটাৰত আমি গোটেই 65 কিলোমিটাৰ ইমিডিয়েটলি কৰা সম্ভৱো নহয়। যদি আমি ক'ৰবাত 20 কিলোমিটাৰ কৰি দিলোঁ, মানুহ নথকা জেগাখিনিত খোলা ৰাখিলোঁ, তাতে গৈ বেছিকৈ এফেক্ট হ'ব। গতিকে আমাৰ যিটো ফিজিবিলিটি ৰিপৰ্ট সেইটো IITক দিয়া অতি জৰুৰী, অতি সোনকালে আমি দিবলৈকে প্ৰয়াস কৰিম। নহ'লে আমাৰ আকৌ কৈছোঁ, আমাৰ যিটো প্ৰেজেণ্ট টেকনিকেল আমাৰ ষ্ট্ৰাকচাৰ সেইটোৱে যদি আমি কৰোঁ, কৰিলে ক'ৰবাত নহয় ক'ৰবাত এডভাৰ্ছ এফেক্ট হ'ব, মথাউৰিও নষ্ট হ'ব আৰু মানুহৰ বেছি ক্ষতি হ'ব পাৰে। গতিকে অধ্যক্ষ ডাঙৰীয়া, যিহেতু এই নদীখন অলপ ডেঞ্জাৰাছ, এই নদীখনৰ বিষয়ে আমি চিন্তা চৰ্চা নিশ্চয়কৈ কৰি আছোঁ। পৰৱৰ্তী সময়ত IIT বা তেনেকুৱা গুৰুত্বপূৰ্ণ বা উল্লেখযোগ্য প্ৰতিষ্ঠানক দি তাৰ ফিজিবিলিটি ৰিপৰ্ট লোৱা হ'ব। ধন্যবাদ। নালাগে আৰু ইৰিগেশ্যনৰ আপুনি বেলেগকৈ কুৱেশ্যন ইৰিগেশ্যনটোতো মই যিহেতু নাচাওঁ, কিন্তু নিশ্চয়কৈ মই আজি অশোক সিংগাল ডাঙৰীয়া তেখেত থাকিলেতো ক'বই পৰা গ'ল হয়। তেখেতক মই জনাম, আপুনি তেখেতৰ লগত, তেখেত আপোনালোকৰ গ্ৰেজুৱেট মিনিষ্টাৰে হয়, কথা পাতি ল'ব। 148 শ্ৰী জিৰণ বসুমতাৰী। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়া দিয়া হৈছে। मानगोनां बुंथिगिरि, आङो मानगोनां मिनिस्टारनिफ्राय रिटेन आन्सारखौ मोनबाय। मैं अलरेडि आन्सारखौ पाइছোঁ। एनेक्सार 1 आरो 2 मन्त्री महोदये जिखिनि दिছে, তো ইয়াৰ লগতে মই সাপ্লিমেণ্টাৰী কুৱেশ্যন কৰিব বিচাৰিছোঁ। 2023-24 বিত্তীয় বৰ্ষত তেনেকৈ কি আমাৰ 28 নম্বৰ গছৈগাঁও সমষ্টিৰ কাৰণে BADFৰ যিটো স্কিম এইটো আকৌ লোৱা হ'ব নেকি? কাৰণ আমি প্ৰত্যেকে জ্ঞাত গছৈগাঁও এখন এনেকুৱা সমষ্টি য'ত ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী ভূটানৰ লগত সংলগ্ন, তাৰপিছত ইণ্টাৰষ্টেট বাউণ্ডাৰী আসাম এণ্ড বেংগল ইয়াৰ লগতে সংলগ্ন আছে। আৰু ৰাস্তা ঘাটবিলাক আজিলৈকে ইমান উন্নয়ন হোৱা নাই। তাৰ কাৰণে মই সন্মানীয় অধ্যক্ষ মহোদয়ৰ থ্ৰুদি মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব বিচাৰিছোঁ, এইবাৰ যাতে 2003-2004 বিত্তীয় বৰ্ষত আকৌ আমাৰ সমষ্টিত ৰাস্তা ঘাটৰ উন্নয়নৰ কাৰণে BADFৰ পৰা ভাল এটা আঁচনি ধৰা হয়, তাৰ কাৰণে মই অনুৰোধ কৰিছোঁ। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, ডেভেলপমেণ্টৰ কাৰণে আমি এই বৰ্ষত কেতবোৰ পৰিকল্পনা কৰিছোঁ আৰু তেখেতে যিখিনি কথা কৈছে, যিটো প্ৰশ্ন সুধিছে, আমি এই বছৰত এইখিনি কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। নাই সাপ্লিমেণ্টাৰী। আচ্ছা, তো কুৱেশ্যন নম্বৰ 149 শ্ৰী আমিনুল ইছলাম। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, এই প্ৰশ্নৰ উত্তৰত অসমৰ চুবুৰীয়া ৰাজ্য মেঘালয়, মিজোৰাম, নাগালেণ্ড, অৰুণাচল প্ৰদেশে অসমৰ বিভিন্ন এলেকাত য'ত বিগত 3টা বছৰত কিমানবাৰ আক্ৰমণ কৰিছে, কিমান ক্ষয় ক্ষতি কৰিছে, বহুত দীঘলীয়া তথ্য। এতিয়া প্ৰশ্ন হ'ল অধ্যক্ষ মহোদয়, যে চুবুৰীয়া ৰাজ্যসমূহে বাৰে বাৰে এনেকেই অসমত আক্ৰমণ কৰি অসমৰ আৰক্ষী 6গৰাকীক নিহত কৰিলে, 64গৰাকী আহত হ'ল, অসামৰিক লোক 14জন জখম হ'ল আৰু বহুত অগ্নিদগ্ধ হ'ল, মানুহৰ ঘৰ দুৱাৰ জ্বলালে, বনাঞ্চল কাটিলে, খেতি বাতি নষ্ট কৰিলে, পাম ঘৰ। আমি বাৰে বাৰে সহ্য কৰি থাকিম বা কেন্দ্ৰীয় চৰকাৰেও ইয়াত তৎপৰতা নল'ব আৰু চুবুৰীয়া ৰাজ্যই আগ্ৰাসন চলাইয়ে যাব, এইটো কিমান দিন এনেকৈ চলিব? আৰু অসমৰ সীমান্তৱৰ্তী লোকসকল যথেষ্ট আতংকিত হৈ থাকে, তেওঁলোকে সদায় চুবুৰীয়া ৰাজ্যৰ দ্বাৰা আক্ৰান্ত হয়। গতিকে
এইটো কেতিয়া শেষ হ'ব চৰকাৰে অতি সোনকালে চুবুৰীয়া ৰাজ্যৰ আক্ৰমণৰ পৰা সীমান্তবাসীক ৰক্ষা কৰাৰ কাৰণে কি পদক্ষেপ লৈছে এই বিষয়ে চৰকাৰৰ পৰা এটা সদুত্তৰ বিচাৰিছো Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, যেতিয়া নতুন নতুন ৰাজ্য সৃষ্টি হৈছিল, কাৰণ অসমৰ পৰাই ফালৰি কেটেগৰী নতুন ৰাজ্য হৈছিল, গঠন হৈছিল, আৰু সেই সময়তেই ভৱিষ্যতে যাতে এনেকুৱা গণ্ডগোল নহয় তাৰ কাৰণে এইটো ওৱান্স ফৰ অল সেটেল কৰিব লাগিছিল। আৰু সেইকাৰণেই নতুন ৰাজ্য সৃষ্টিৰ পিছৰে পৰা সেই ৰাজ্যসমূহৰ লগত মাজে মাজে কাজিয়া হৈছে, কিছুমান দুৰ্বৃত্তই আক্ৰমণ কৰিছে, আমাৰ ঘৰ দুৱাৰ জ্বলাইছে বা মাটি দখল কৰিছে, এইবিলাক চলি আছে। আৰু সেইবাবে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেত মুখ্যমন্ত্ৰী হোৱাৰ পিছত চুবুৰীয়া ৰাজ্যৰ লগত থকা আমাৰ যি সীমা বিবাদ ইয়াক দূৰ কৰিবৰ কাৰণে বহুবোৰ প্ৰচেষ্টা ইতিমধ্যে গ্ৰহণ কৰিছে। 1-to-1 চিফ মিনিষ্টাৰ লেভেলত আলোচনা হৈছে, গৃহমন্ত্ৰীৰ উপস্থিতিত আলোচনা হৈছে, আৰু অসম মেঘালয় অসম অৰুণাচলৰ লগত থকা সীমা বিবাদ দূৰ কৰিবৰ কাৰণে ৰিজনেল কমিটি ফৰ্ম কৰিছে, আৰু দুইখন ৰাজ্যৰ ৰিজনেল কমিটিয়ে জইণ্টলি সীমামূৰীয়া অঞ্চলবোৰ ভিজিট কৰিছে, আৰু বহুখিনি ডিছপিউটেড যিবিলাক পইণ্ট আছিল এইবিলাকৰ ক্ষেত্ৰত মীমাংসাত আহিব পৰা হৈছে। মেঘালয়ৰ ক্ষেত্ৰতো অনুৰূপ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু বহুদূৰ আগবঢ়া হৈছে। আৰু মিজোৰামৰ ক্ষেত্ৰতো হয়, মিজোৰামত অসম মিজোৰাম সীমান্তৰ লাইলাপুৰত, কাছাৰ জিলাৰ লাইলাপুৰত কেইবাজনো অসামৰিক লোক গুলীবিদ্ধ হৈছিল, আৰক্ষীৰ জোৱান নিহত হৈছিল, এইটো এটা দুৰ্ভাগ্যজনক ঘটনা। তৎসত্ত্বেও আমি যাতে ভৱিষ্যতৰ দিনত নহয় এই বিষয়টো জনি মাৰিবৰ কাৰণে আলাপ আলোচনা অব্যাহত ৰাখিছোঁ, আৰু আমি আশা ৰাখিছোঁ যে আহি থকা দিনবিলাকত নিশ্চয় এই চুবুৰীয়া ৰাজ্যৰ লগত থকা সীমা বিবাদ আমি আলাপ আলোচনাৰ মাজেৰে আমি মীমাংসা কৰিব পাৰিম। কিন্তু এই সময়তো যদি কিবা হয় এই ক্ষেত্ৰত আমাৰ চৰকাৰ সজাগ আছে, মাননীয় মুখ্যমন্ত্ৰীয়ে তাৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে। ধন্যবাদ। Supplementary. অধ্যক্ষ মহোদয়, ইয়াতে মোৰ ঘ নম্বৰ প্ৰশ্নৰ উত্তৰত মানে এতিয়ালৈকে চুবুৰীয়া ৰাজ্যই অসমৰ ভিতৰত সোমাই যিমান স্কুল, গীৰ্জাঘৰ আৰু তেওঁলোকে BOP এইবিলাক যিমান স্থাপন কৰিছে এই তালিকাটোও বহুত দীঘলীয়া। গতিকে য'ত চুবুৰীয়া ৰাজ্যই অসমৰ মাটিত সোমাই ৰাস্তা, BOP, স্কুল স্থাপন কৰি যাব, আৰু আমি ইয়াত লিখা হৈছে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশত আমি স্থিতাৱস্থা বহাল ৰাখিছোঁ। গতিকে এই ক্ষেত্ৰত আমি য'ত আমাৰ চৰকাৰে আমাৰ ৰাজ্যৰ ভিতৰত অসমৰ নাগৰিকক বাৰে বাৰে উচ্ছেদ কৰি তেওঁলোকক হাৰাশাস্তি কৰি বাৰে বাৰে উচ্ছেদ কৰে, চুবুৰীয়া ৰাজ্যই যেতিয়া আমাৰ অসমত আহি স্থাপন কৰে তেতিয়া আমি কিন্তু স্থিতাৱস্থা বহাল ৰাখিম। গতিকে আমাৰ চৰকাৰ কেৱল শক্তি অসমৰ নাগৰিকৰ বিৰুদ্ধেই ক্ষেত্ৰত দেখুৱালে এইটোতো ভাল কথা নহয়। Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, ঠিক কথাটো সন্মানীয় সদস্যগৰাকীয়ে কোৱাৰ ধৰণে নহয়, কাৰণ যেতিয়া আগ্ৰাসন হৈছে, কাৰণ আপোনালোকে জানে যে এটা সময় আছিল ইয়াত কাৰ চৰকাৰ আছিল জানে, মই এইখিনি কথা ক'ব খোজা নাই, আৰু সেই সময়তে চুবুৰীয়া ৰাজ্যই আমাৰ ৰাজ্যৰ ভিতৰত আহি সাব ডিভিজন পাতিছিল আৰু বিভিন্ন তেনেধৰণৰ আগ্ৰাসন চলাই গৈছিল। কিন্তু এতিয়া কাছাৰত হোৱা সেই ঘটনাটোৰ বাহিৰে বাকী য'ত য'ত এনেকুৱা ঘটনা, আজি যোৰহাট জিলাৰ মৰিয়নিত যেতিয়াই তেনে ঘটনাৰ উকমুকনি হৈছে বা আগ্ৰাসনৰ বাবে আগবাঢ়ি আহিছে, যাৱতীয় ব্যৱস্থা প্ৰশাসনে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু অন্যান্য ঠাইতো যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। অধ্যক্ষ মহোদয়, মাননীয় মন্ত্ৰী মহোদয় ক'লে যে আমাৰ মুখ্যমন্ত্ৰী ইতিমধ্যে ত্ৰিপাক্ষিক আলোচনা কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি আছে, আৰু আলোচনা কৰা থকাৰ অৱস্থাত অতি দুখৰে আলোচনা চলি আছে, কিন্তু দুখৰে ক'ব লগা হৈছে যে প্ৰত্যেকদিন পেপাৰত আমি দেখা পাওঁ, আজি দেখা পাইছোঁ যে আমাৰ মেঘালয়ে আমাৰ কিছুমান অসমৰ আগ্ৰাসন কৰিছে। আৰু মন্ত্ৰী মহোদয়ে যিটো ক'লে যে লাইলাপুৰ মিজোৰামৰ যিটো ঘটনা, যিটো লাইলাপুৰ ঘটনাটো হৈছিল আমাৰ অসমৰ আৰক্ষীক মাৰিছে, বিভীষিকাময় এটা পৰিৱেশ এটা হৈছে। তাৰ পিছতে যিটো ক'ব লগা হৈছে, দুখৰে ক'ব লগা হৈছে অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয় গৈছে মিজোৰামলৈ গৈছে, কিন্তু যোৱাৰ পিছতে আপোনালোকে ডাইলগ পাতি আছে, আপোনালোকে কথা বাৰ্তা পাতি আছে, কিন্তু অতি দুখৰে মই কৈছোঁ, সদনত কৈছোঁ, দায়িত্ব সহকাৰে কৈছোঁ, ধলাকাল LP স্কুল 990 নম্বৰ ধলাকাল LP স্কুল, আমাৰ মুখ্যমন্ত্ৰীৰ ফটো লগোৱা আছিলে, আমাৰ শিক্ষামন্ত্ৰীৰ ফটো লগোৱা আছিলে, হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি চিফ মিনিষ্টাৰ হয়, তেওঁৰ ফটো লগোৱা আছিলে, বম মাৰি কেনে আমাৰ স্কুলটো উঠাই দিছে, 4 কিলোমিটাৰ আগলৈ আহি গৈছে অধ্যক্ষ মহোদয়। তাৰ পিছতেও এইখন গভৰ্ণমেণ্টে কোনো ব্যৱস্থা লোৱা নাই। এইটো কাৰণে মন্ত্ৰী মহোদয়ক আমি ক'ম বাৰু যে আমাৰ ৰাজ্যৰ মাটি, আমাৰ মানুহ, আমাৰ জাতি মাটি বেটিবিলাক সুৰক্ষিত ৰাখিবৰ কাৰণে আপোনালোকে কি ব্যৱস্থা লৈছে? কালি আমি এছেম্বলিত কথা আল্টিমেটলি তাৰ প্ৰকৃত অৰ্থত কি ব্যৱস্থা লৈছে এইটো মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ। মন্ত্ৰী ডাঙৰীয়া। মাননীয় অধ্যক্ষ মহোদয়,
সন্মানীয় সদস্যগৰাকীয়ে জানে যে কংগ্ৰেছ চৰকাৰ যেতিয়া দিল্লীত আছিল আৰু ৰাজ্যতো কংগ্ৰেছ চৰকাৰ আছিল তেতিয়াই এই নতুন নতুন ৰাজ্যবিলাক সৃষ্টি হৈছিল আৰু তেতিয়াই যদি ভৱিষ্যতৰ এনেধৰণৰ কথাবোৰ ভাবি পেলাই একেবাৰে সেটেল কৰি দিলেহেঁতেন তেতিয়াই সমস্যাবোৰ নাহিলেহেঁতেন হয় তেখেতে কেইটামান কথা কৈছে এইকেইটা নোহোৱা নহয় আৰু তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীয়ে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে কাৰণ আলাপ আলোচনাৰ পৰিৱৰ্তে চুবুৰীয়া ৰাজ্যৰ লগততো যুদ্ধ কৰিব নোৱাৰি আলাপ আলোচনাৰ মাজেদিয়ে এই বিষয়টো মীমাংসা কৰিব লাগিব গতিকে সেই প্ৰচেষ্টা অব্যাহত আছে ধন্যবাদ কুৱেশ্যন নম্বৰ 150 আব্দুল বাতিন কণ্ডকৰ ইয়েছ স্যার অধ্যক্ষ ডাঙৰীয়া উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে মাননীয় অধ্যক্ষ মহোদয় আমাৰ যোৱা বছৰ বঙাইগাঁও জিলাত এটা জলসম্পদ বিভাগৰ সংমণ্ডল স্থাপন কৰা হৈছে ধুবুৰী বহুত দূৰত আছিল ধুবুৰীত সংমণ্ডল আছিল তাৰ পৰা বঙাইগাঁৱলৈ লৈ অহাৰ কাৰণে মাননীয় মন্ত্ৰী মহোদয়ক মই ধন্যবাদ যাচিছোঁ আৰু মই ক'ব বিচাৰিছোঁ যে এই সংমণ্ডলৰ অধীনত বঙাইগাঁও জিলাখন আছে বঙাইগাঁও জিলাৰ শতকৰা ৭৫% বানপানী কেৱল মাত্ৰ এটা সমষ্টিত হয় সেইটো হৈছে উত্তৰ অয়াপুৰী সমষ্টি সেইটো আই আৰু মানা নদীৰ দ্বাৰা হয় যোৱা বছৰ ৩খন গাঁও নদীৰ বুকুত যা গৈছে আৰু মই মন্ত্ৰী মহোদয়ক ধন্যবাদ যাচিব বিচাৰিছোঁ এইকাৰণে যে তেখেতেও এদিন ভ্ৰমণ কৰি পেলাই যিখন গাঁৱত তেখেতে গৈছিলে সেইখন গাঁৱত মানে এটা কাম হাতত লৈছে তাৰ বাবে ধন্যবাদ জনাইছোঁ কিন্তু অন্যান্য অঞ্চলবিলাক প্ৰটেকশ্যন কৰাৰ কাৰণে ৮টা আঁচনি দিয়া হৈছিলে তাৰ মাজত মাত্ৰ এটা আঁচনিৰ কাম চলি আছে বাকীবিলাক হৈ উঠা নাই তো মই এইবেলি যদি টেম্পোৰাৰী ৱাৰ্কছ যাতে কৰা নহয় ছাৰ তেনেহ'লে আৰু কেইবাখনো গাঁও নদীৰ বুকুত যা যাব যোৱা বছৰ যেনেকৈ ৩খন গাঁও গৈছে কেইবাখনো গাঁও নদীৰ মুখত যা যাব গতিকে মাননীয় মন্ত্ৰী মহোদয়ক অধ্যক্ষ মহোদয়ৰ জৰিয়তে অনুৰোধ জনাইছোঁ যে অতি স্পৰ্শকাতৰ অঞ্চলবিলাক আইডেণ্টিফাই কৰি আমাৰ বঙাইগাঁও সংমণ্ডলে যাতে টেম্পোৰাৰী কাম কৰাৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে বঙাইগাঁও সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তাক যাতে মন্ত্ৰী মহোদয়ে নিৰ্দেশনা দিয়ে তাৰ বাবে অনুৰোধ জনালোঁ অধ্যক্ষ ডাঙৰীয়া এইটো সঁচা যে তেখেতৰ সমষ্টিটো বানপানী প্ৰবণ সমষ্টি বানপানীয়ে বিভীষিকাময় পৰিৱেশৰ সৃষ্টি কৰে মই অস্বীকাৰ নকৰোঁ এই বছৰ যোৱা বছৰটো গৈছিলোঁ তাৰ আগৰ বছৰ অধ্যক্ষ ডাঙৰীয়া মই তেখেতৰ সমষ্টি আৰু বিজনী সমষ্টিত 3 দিন থাকিও লৈছিলোঁ গতিকে তেখেতৰ সমষ্টিৰ সমস্যাৰ বিষয়ে আমি অৱগত আৰু সেইকাৰণে অধ্যক্ষ ডাঙৰীয়া দুটা ছিজনত মানে 2 বছৰ এতিয়াও মন্ত্ৰী হোৱা নাই বা এখন চৰকাৰ হোৱা নাই তেখেতৰ সমষ্টিত এতিয়ালৈকে আমি 20.43 কোটি টকা অনুমোদন দিছোঁ আৰু 6টা স্কিমৰ 2টা সম্পূৰ্ণ কৰিছোঁ এটা 90% এটা 85% এটা 95% এটা 80% কাম চলি আছে গতিকে অধ্যক্ষ ডাঙৰীয়া তেখেতটো অপজিশ্যনৰ বিধায়ক ইভেন দেন উই হেভ ডান ইন হিজ কনষ্টিটুৱেঞ্চি গতিকে আৰু নিশ্চয়কৈ কৰিম কিন্তু তেখেতে যিটো কৈছে তেখেতে যি 6খন আঁচনি 8খন স্কিমৰ SDRFৰ কথা কৈছে তাতে আমাৰ এখন স্কিম এপ্ৰুভ হৈছে এখন 4 কোটি 10 লাখ টকাৰ গতিকে বাকীখিনি যেহেতু এপ্ৰুভেল পোৱা নাই কিন্তু এটা কথা মই আগৰ প্ৰশ্ন উত্তৰটো ক'লোঁ আমি এতিয়াতো টেম্পোৰাৰী ৱৰ্ক কৰাৰ সময় অধ্যক্ষ ডাঙৰীয়া মে'ৰ 10 তাৰিখৰ পৰা আমি পাৰ্মানেণ্ট কাম বন্ধ কৰিম যদি এই বছৰ কমপ্লিটো নহ'ল এই বছৰ কাম যদি ক'ৰবাত কমপ্লিট নহ'ল সেইটোও বন্ধ কৰিম মে'ৰ 10 তাৰিখৰ পৰা 15 তাৰিখৰ পৰা মেক্সিমাম 15 তাৰিখৰ পৰা যেতিয়া পানী আৰম্ভ কৰিব তেতিয়া আমি অকল টেম্পোৰাৰী কাম কৰিম টেম্পোৰাৰী কাম কৰিবলৈ অধ্যক্ষ ডাঙৰীয়া আমি ফ্লাড ডিলৰ টকা দিওঁ আপোনালোক আজি সদনক জনাব কৈছোঁ আপোনালোকে এবাৰ খবৰ ল'ব আমি অতি কমেও 50 লাখ টকা প্ৰত্যেকখন জিলাৰ জলসম্পদ বিভাগলৈকে দিওঁ ফ্লাড ড্ৰিল বুলি শিতানত যাতে সৰু সৰু কাম কৰি ল'ব পাৰি ক'ৰবাত আমাৰ পেলেচাইডিং বেম্বো পেলেচাইডিং কৰা ক'ৰবাত অলপ বেগ পেলাই দিয়া আৰু য'ত বানপানী বেছি হয় তাত আমি 1 কোটিৰ পৰা 1.5 কোটি টকা দিওঁ সেইখিনি অকল ফ্লাড ড্ৰিলৰ কাৰণে অধ্যক্ষ ডাঙৰীয়া আমাৰ MNৰো আছে মেইনটেনেন্স এণ্ড ৰিপেয়াৰিং আৰু অধ্যক্ষ ডাঙৰীয়া আজি 2টা বছৰ ধৰি আমি চেণ্ট্ৰেলি আমি ফ্লাড ফাইটিং মেটেৰিয়েল কিনি আছোঁ যোৱাবাৰো কিনিছোঁ এইবাৰো কিনিছোঁ মই ইতিমধ্যে ক'লোঁ যোৱাকালি আমাৰ টেণ্ডাৰ হ'ল প্ৰায় 17 কোটি টকাৰ আমি জিলাই ৰাখিম গতিকে আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে আমি যিমান পাৰোঁ কষ্ট কৰিম আপোনালোকে সহযোগিতা আগবঢ়াব মইতো আপোনালোকৰ লগত যোগাযোগত থাকিম
আপোনালোকক এটা কথা ক'ব খুজিছোঁ, ফ্লাড ডিলৰ আমাৰ যেতিয়া পানী হয় মে' জুনত ফ্লাড ডিলৰ টকাখিনি যায়, আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ আমাৰ ইঞ্জিনিয়াৰসকলক সুধিলে একেলগে কাম কৰিব পাৰিব। ধন্যবাদ। তো আমাৰ স্পৰ্শ খাতৰ অঞ্চলখিনি যাতে সাঙুৰি লোৱা হয়। আৰু এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ এই আই নদী যিটো আই নদী মানে চিৰাং আৰু বঙাইগাঁও জিলাৰ কাৰণে চকুলো বুলি ক'লেও ভুল নহ'ব। তো আমাৰ চিৰাং জিলাত ইতিমধ্যে এটা আঁচনি হাতত লৈছে, তাৰ কাৰণে মন্ত্ৰী মহোদয়ক মই ধন্যবাদ যাচিছোঁ। ঠিক। কিন্তু আৰু বঙাইগাঁও জিলাৰ কাৰণে আই নদীৰ মানে পাৰ্মানেণ্ট কামৰ কাৰণে 144 ক্ৰ'ৰ্ছৰ কষ্ট এপ্ৰুভেল এটা 144 ক্ৰ'ৰ্ছৰ কষ্ট এপ্ৰুভেল এটা জমা হৈছে। গতিকে ইন কণ্টিনিউশ্যন অফ চিৰাং জিলাৰ যিটো এণ্টিৰেশ্যন ৱাৰ্কছ তাৰ লগত কণ্টিনিউ কৰাৰ কাৰণে মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ। অধ্যক্ষ ডাঙৰীয়া, এইখিনি কথা এদিন উত্তৰ মই দিছোঁৱেই। তেখেতে মেম্বাৰ চাবৰ ওচৰত তেখেতৰ সমষ্টিৰ বিষয়ে আনিছিলে। আমি চিৰাং জিলাৰ আই নদীত 125 কোটি টকাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছোঁ। পুঁজি সাপেক্ষে অলপতো টকা মই এদিনাখন কৈছোঁ যে মোৰ ঘৰৰ পিছফালে 5 কিলোমিটাৰ মথাউৰি মই যোৱা 2 বছৰ মন্ত্ৰী হৈও বনাব পৰা নাই, যাৰ কাৰণে মোৰ ঘৰত এইবাৰো পানী সোমাইছে। এইকেইদিন দিগন্ত কলিতা ডাঙৰীয়া আৰু মই কেইবাটাও আমাৰ তামোলপুৰত এদিন আমাৰ প্ৰটেকশ্যনৰ কাম চলি আছে, মথাউৰিৰ কাম সেয়া চাবলৈ গ'লোঁ। এদিন গ'লোঁ হাজোলে, তেখেতৰ সমষ্টিত কলাজল নদীত 10 কিলোমিটাৰ দুইফালে মথাউৰি নাই, পানী হয়। তেওঁতো এতিয়া মোক কয় কলাজল নদীৰ দুখ, সেইটো কলাজল নদীৰ দুখৰ সমভাগী মই হ'ব লাগে, কিন্তু পুঁজি সাপেক্ষে হ'ব পাৰোঁ। গতিকে যেতিয়া পুঁজি হ'ব আপোনাৰ কাৰণে নিশ্চয় আপোনাৰ সমষ্টিত আৰু কাম কৰিম। কিন্তু ইতিমধ্যে 21 কোটি টকাৰ যোৱা 2 বছৰত কাম কৰিছোঁ। FMDIPত অলপ হ'ব, থেংক ইউ, হৈছে আৰু ইমানখিনি ৰিপ্লাই পালে। অখিল গগৈ, অভয়াপুৰীত কি আছে আপোনাৰ? হয়, না মোৰ নিজৰ অভয়াপুৰী, এইটো অভয়াপুৰীৰ মানে এনচাৰ নাই ইয়াত। ঠিকে আছে। আমাৰ মন্ত্ৰী মহোদয়ে আমাৰ বিধানসভাত মানে এটা আপোনাৰ সমষ্টি প্ৰতিশ্ৰুতি দিছিলে, স্পেচিফিক কৈ দিয়ক। হয়, যে দৰিকা নদীৰ বানপানীৰ পৰা ৰক্ষা কৰিবৰ কাৰণে এটা স্পেচিয়েল টিম পঠিয়াব, তাৰ গৱেষণাৰ ভিত্তিত এটা আঁচনি ল'ব। কিন্তু সেইটো এতিয়ালৈকে টিমটোৱে গৈ নাপালে, এতিয়া 2 বছৰ হৈ গ'ল। মই একেলগতে এটা বাক্য কৈ লওঁ। হয়, যোৱা 2 অক্টোবৰ তাৰিখৰ দিনাই আমি আমাৰ সমষ্টিৰ দিখৌ আৰু দিচাং নদীৰ গৰাখহনীয়া ৰোধ কৰিবৰ কাৰণে লৈ যাব নালাগে, 7টা স্কিম দিছিলোঁ। তাৰ মাত্ৰ সৰু সৰু 2টা স্কিমহে মানে ৰিকমেণ্ড কৰিছে। দুটা যে দিছোঁ, ধন্যবাদ কিয় নজনাই? হ'ব, 2টা মেইন কেইটা নাই। দৰিকা নদীটো আপুনি কৰি দিয়ক, কাৰণ দৰিকা নদীটোত অখিল গগৈ ডাঙৰীয়াৰ ভাল সম্পৰ্ক। মোৰ অধ্যক্ষ ডাঙৰীয়া অখিল গগৈৰ লগত অতি সম্পৰ্ক মধুৰ, আমাৰতো কথা বতৰা হৈয়ে থাকে। অধ্যক্ষ ডাঙৰীয়া, গতিকে তেখেতৰ আজি কমলাক্ষই বিত্ৰে কৰিছে, ফেশ্বন ড্ৰেছ দিয়া নাই। অধ্যক্ষ ডাঙৰীয়া, দৰিকা নদীৰ সমস্যা আছে। আমাৰ ডিপাৰ্টমেণ্টৰ টিম গৈছে। অনাৰেবল মিনিষ্টাৰ, আপুনি ৰিপ্লাইটো দিয়ক। হ'ব প্লিজ, অধ্যক্ষ ডাঙৰীয়া ৰিপ্লাই দি আছে, আপুনি ৰিপ্লাইটো দিয়ক। অধ্যক্ষ ডাঙৰীয়া, দৰিকা নদীখনো অলপ আগত যে মই কৈছিলোঁ, আমাৰ গোৱালপাৰাৰ নদীখনৰ কথা কওঁতে জিঞ্জিৰাম ন, সেই ছেইম কথা। দৰিকা নদীখনত আমাৰ ডিপাৰ্টমেণ্টৰ অফিচাৰখিনিয়ে কয় যে তাত আমি মথাউৰি বনাব নোৱাৰোঁ। গতিকে তেখেতলোক গৈছেও, আপোনাৰ লগত মিছকমিউনিকেশ্যন হৈছিলে, মই এই বিষয়ে আপোনাৰ লগত পাতিছোঁ। কিন্তু ভৱিষ্যতে সময়ত আমি IIT বা তেনেকুৱা প্ৰতিষ্ঠানৰ যোগেদি দৰিকা নদীৰ বিষয়ে আমি নিশ্চয়কৈ চিন্তা চৰ্চা কৰিম। আৰু তেখেতে কৈছে যে 2টাটো মই দিলোঁ, তাৰ কাৰণে ধন্যবাদ জনালে মই ভাল পাম। দুটা স্কিম, দুটাৰ কাৰণে ধন্যবাদ জনাইছোঁ। 7টাৰ ভিতৰত আটাইতকৈ সৰু সৰু স্কিম 2টা দিছে, বাকী ডাঙৰ গোটেইকেইটা হেৰি কৰি ওচৰৰ সমষ্টিকেইটাত কিন্তু 8টা 10টা 12টা দিবলৈ চেষ্টা কৰিব। মোৰ গাঁৱৰ ঘৰত পানী সোমাইছে, কৰি দিব লাগে। হ'ব প্লিজ, ৰূপেশ গোৱালা। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। অধ্যক্ষ মহোদয়, প্লিজ। উত্তৰটো মই পাইছোঁ, কিন্তু ইয়াত যিটো কথা কোৱা হৈছে যে পশু চিকিৎসা কেন্দ্ৰসমূহত ঔষধ পাতিৰ যোগান ধৰা হয় বুলি, বাস্তৱ ক্ষেত্ৰত কিন্তু পশু চিকিৎসা কেন্দ্ৰসমূহত কোনো ধৰণৰ ঔষধ পাতিৰ ব্যৱস্থা নাথাকে, বা ডক্টৰসকলে কয় যে আমাৰ ওচৰত কোনো ধৰণৰ ষ্টক নাই।
আৰু এটা গুৰুত্বপূৰ্ণ কথা, যেতিয়া ডক্টৰসকল পশুপালকসকলৰ তাত পশুধনৰ চিকিৎসাৰ বাবে যায়, তেতিয়া অতিৰিক্ত কিবা এটা নিদিলে তেওঁলোক ভিজিট কৰিব নাযায়। গতিকে এই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ, কাৰণ গ্ৰাম্য অৰ্থনীতিৰ কথা আমি যেতিয়া পাতোঁ, কৃষি কৰ্মৰ কথা পাতোঁ, পশুপালনৰ কথা পাতোঁ, এই পশুপালকসকলক যদি আমি এইবিলাক ক্ষেত্ৰত ছাপোৰ্ট কৰিব নোৱাৰিম, তেন্তে নিশ্চয় আমাৰ গ্ৰাম্য অৰ্থনীতিত ইয়াৰ প্ৰভাৱ পৰিব। গতিকে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ। গতিকে মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম যে বিষয়টো গুৰুত্ব সহকাৰে ল'ব লাগে আৰু আমি যিমান পাৰোঁ পশুপালকসকলক সহায় কৰিবলৈ যত্ন কৰিব লাগে। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, ৰাজ্যখনৰ যিবিলাক জিলা পশু চিকিৎসালয় আছে, সেই জিলা পশু চিকিৎসালয়লৈ ঔষধবিলাক যোগান ধৰা হয় আৰু জিলা পশু চিকিৎসালয়ে ৰিকুৱাৰমেণ্ট দিয়ে, সেই অনুপাতে যোগান ধৰা হয় আৰু সেইবিলাক বিতৰণ কৰা হয়। আৰু বাকী যিটো এটা তেখেতে কৈছে যে আমাৰ যিবিলাক চিকিৎসক আছে, চিকিৎসকবিলাকে কিবা নিদিলে ভিজিট নকৰে, মেন পাৱাৰ শ্বৰ্টেজ আছিল। আজি কিছুদিনৰ আগতে মাননীয় মুখ্যমন্ত্ৰীয়ে 161জন VO ভেটেৰিনেৰী অফিচাৰ নিযুক্তি দিছে। ঠিক তেনেকৈ VFৰো শ্বৰ্টেজ আছিল, সেইখিনি পূৰণ কৰিবৰ কাৰণে চেষ্টা হৈছে আৰু তেখেতে যিটো অভিযোগ আনিছে সেইটো আমি অনুসন্ধান কৰিম আৰু তেনেকুৱা যদি কিবা কৰে কোনোবাই, তেতিয়াহ'লে আমি আইনমতে যি ব্যৱস্থা ল'ব লাগে আমি ল'ম। Thank you. So question number 152, Sri Mujibur Rahman. মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। Absent. না sir. হ'ব, উত্তৰ দি দিছে, হৈ যাব আৰু ক'ব লাগে একো নাই। তো যি উত্তৰ দিছে মানে এইটো আৰু দায়হাৰ উত্তৰ দিছে, কি কৈ থাকিম, কৈ থাকিলে লাভ নাই। Question number 153, Sri Debabrata Soikia. অধ্যক্ষ ডাঙৰীয়া, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। অধ্যক্ষ মহোদয়, যিহেতু ব্ৰহ্মপুত্ৰৰ ওপৰত অৰুণাচলত ডেম বনোৱা হৈছে বুলি কৈছে আৰু তাৰ ফলত আমাৰ ব্ৰহ্মপুত্ৰৰ উপনৈসমূহৰ ওপৰতো প্ৰভাৱ পৰিব বুলি কৈছে, তেনে সময়ত মাজে মাজে ব্ৰহ্মপুত্ৰৰ পানী বেলেগ নৈৰ লগত সংযোগ কৰা হ'ব বুলি যিখিনি কোৱা হয়, তাৰ ফলত আমাৰ ইয়াৰ পাৰিপাৰ্শ্বিকতা আৰু জনজীৱনৰ ওপৰত যে ক্ষতি হ'ব সেইটো নিশ্চিত। সেই গতিকে এই ক্ষেত্ৰত যিকোনো এটা কাম কৰাৰ আগতে যাতে চৰকাৰে গোটেই যিবিলাক ষ্টেক হোল্ডাৰ সকলোৰে লগত আলোচনা কৰি লয় আৰু তেনে এটা ব্যৱস্থা কৰিবলৈ মই চৰকাৰক অনুৰোধ জনাইছোঁ, কৰা হ'ব। Honorable Minister. অধ্যক্ষ ডাঙৰীয়া, এই গোটেই ঘটনাটো 2012 চনৰ পৰা ষ্টেট গভৰ্ণমেণ্টৰ লগত কোনো কমিউনিকেশ্যন নাই। কিন্তু এইটো অধ্যক্ষ ডাঙৰীয়া, মোৰ হাতত যিখিনি তথ্য আছে মই যদি অকণমান কৈ দিওঁ যে 1919 চনতে মাদ্ৰাছ প্ৰেচিডেঞ্চিৰ মুখ্য অভিযন্তা ছাৰ আথাৰ কটনে নদী সংযোগকৰণ ধাৰণাটোৰ প্ৰথমে অৱতাৰণা কৰিছিল। পিছত 1960 চনত তদানীন্তন ৰাজ্যিক মন্ত্ৰী মাননীয় KL ৰাওৱে গংগা আৰু কাবেৰী নদীৰ সংযোগৰ প্ৰস্তাৱ আগবঢ়াইছিল। 1982 চনত নেশ্যনেল ৱাটাৰ ডেভেলপমেণ্ট এজেঞ্চি স্থাপন কৰা হয়। 2002 চনত ভাৰতৰ মহামান্য উচ্চতম ন্যায়ালয়ে চৰকাৰক নদী সংযোগকৰণৰ এক পৰিকল্পনা 2003 চনৰ ভিতৰত প্ৰস্তুত কৰি 2016 চনৰ ভিতৰত কাৰ্য কৰিবলৈ নিৰ্দেশ দিছিল। এইটো সুপ্ৰিম কোৰ্টৰ নিৰ্দেশনাত হৈছিল। আৰু 2003 চনত চেণ্ট্ৰেল গভৰ্ণমেণ্টে এটা টাস্ক ফ'ৰ্চ গঠন কৰে আৰু কিছু অগ্ৰগতি লাভ কৰিছিল। কিন্তু অসম চৰকাৰৰ অধ্যক্ষ ডাঙৰীয়া 2008 চনত আমি এখন চিঠি লিখিছিলোঁ যে ফিজিবিলিটি ৰিপৰ্ট বা খুব ভালকৈ চিৰিয়াছলি এনালাইচিছ নকৰালে এইটোৰ এডভাৰ্ছ এফেক্ট হ'ব পাৰে, তাৰ কাৰণে কৰিব লাগে। 2012 চনতে শেষ চিঠিখন কেন্দ্ৰীয় চৰকাৰৰ পৰা আহিছিলে, তাৰ পাছৰ পৰা কোনো ধৰণৰ কমিউনিকেশ্যন হোৱা নাই। অধ্যক্ষ ডাঙৰীয়া, আৰুতো নাই। Question number 154, Sri Jadhav Sorgiari. মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। অধ্যক্ষ মহোদয়, দুধনৈ সমষ্টিৰ দৰংগিৰি কল বজাৰ এছিয়াৰ ভিতৰতে ডাঙৰ বজাৰ। এই বজাৰত সুদীৰ্ঘ দিনৰ পৰা ইয়াৰ কল খেতিয়কসকলৰ সুবিধাৰ্থে এখন কল ষ্ট'ৰ দৰকাৰ হোৱা হেতুকে বিভাগৰ মন্ত্ৰী মহোদয়ে জনাবনে ইয়াত বিভাগৰ পৰা কিবা সুবিধা আছেনে? Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়,
হৰ্টিকালচাৰ বিভাগৰ HMNES-ত ছাবচিডিত কোল্ড ষ্টৰেজ দিয়াৰ ব্যৱস্থা আছে 50% ছাবচিডি 50% ছাবচিডি দিয়াৰ ব্যৱস্থা আছে 90% কৰি দিলে বহুত কৰিব সোসাইটি কৰি যদি 90% দিয়ে তেতিয়া হলে ফিজিবল আদাৰৱাইজ প্লিজ উত্তৰটো দিবলৈ দিয়ক আৰু দুধনৈ সমষ্টিৰ দৰংগিৰি কলৰ বজাৰখন উন্নতি সাধন কৰিবৰ কাৰণে আধুনিকীকৰণ কৰিবৰ কাৰণে আপোনালোকে জানে যে ইতিমধ্যে চৰকাৰে বহুতবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু কুৱেশ্যন নম্বৰ অভাৰ এটা সভা স্থগিতৰ মই নটিচ পাইছিলোঁ এডমিছিবিলিটিৰ ওপৰত ক'ব বিচাৰিলোঁ মাননীয় অধ্যক্ষ মহোদয় আজি আমি এটা সভা স্থগিত প্ৰস্তাৱ উত্থাপন কৰিছোঁ আৰু বিষয়টো যেহেতু গুৰুত্বপূৰ্ণ সেই বিষয়ত আপুনি আলোচনা কৰিবলৈ সুযোগ দিব বুলি আশা কৰিছোঁ মহোদয় আমি সকলোৱে যেতিয়া বিধানসভাৰ সদস্যৰূপে শপত গ্ৰহণ কৰিছিলোঁ তেতিয়া আমি কৈছিলোঁ যে ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম আৰু গ্ৰহণ কৰিব ধৰা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বহন কৰিম অৰ্থাৎ আই উইল বিয়াৰ ট্ৰু ফেইথ এণ্ড এলিজেন্স টু দি কনষ্টিটিউশ্যন অফ ইণ্ডিয়া as by law established, that I will uphold the sovereignty and integrity and that I will faithfully discharge the duty upon which I am about to enter. মহোদয় ইয়াতে আমি প্ৰতিজ্ঞা ল'লোঁ যে আমি গণতন্ত্ৰ সংবিধান ৰক্ষা কৰিম আৰু যদি সংবিধানৰ অপব্যাখ্যা বা সংবিধান বিপথে যায় তেতিয়াহ'লে আমি মাত মাতিম মহোদয় আমাৰ সংবিধান তৈয়াৰ কৰিছিল ডক্টৰ আম্বেদকাৰ ডাঙৰীয়াই তেখেতে কৈছিল যদি মই সংবিধানৰ অপব্যৱহাৰ হোৱা দেখা পাওঁ তেন্তে ময়ে প্ৰথমে ইয়াক জ্বলাই দিম ঠিক তেনেকৈ তেখেতে কৈছিল সংবিধান যিমানেই ভাল নহওক কিয় যিসকলে ইয়াক কাৰ্যকৰী কৰি আছে তেওঁলোক ভাল নহ'লে ই বেয়া প্ৰমাণিত হ'ব সংবিধান যিমানেই বেয়া নহওক কিয় ইয়াক কাৰ্যকৰী কৰাসকল ভাল হ'লে ই ভাল প্ৰমাণিত হ'ব মহোদয় এই কথাখিনি আনিব লগা হৈছে আপোনাক যিটো ৰুল 56ত দিছোঁ ৰুল 56ত আমি কৈছোঁ যে আমি এটা আলোচনা কৰিব বিচাৰিছোঁ সাংসদ ৰাহুল গান্ধী ডাঙৰীয়াক তাৎক্ষণিকভাৱে লোকসভাৰ সদস্যপদ খাৰিজ কৰা হ'ল আৰু এই ক্ষেত্ৰত আমি ভাবোঁ সংবিধানত যিখিনি বিধি দিয়া আছে আমাৰ যদি কিবা বিধি থাকে সেই বিধিখিনি যদিহে খেলি মেলি হয় তেতিয়াহ'লে ইয়াৰ ইণ্টাৰপ্ৰিটেশ্যন দিব লাগে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই আৰু সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ ইণ্টাৰপ্ৰিটেশ্যনটো আমি ল মেকাৰসকলেও সংবিধান অনুসৰি হ'লে মানি ল'ব লাগে যেতিয়ালৈকে সেই বিধিখন ভাৰতৰ সংবিধান বা ভাৰতৰ ল হয় মহোদয় এই ক্ষেত্ৰত আমি দেখা পালোঁ 7 ফেব্ৰুৱাৰী তাৰিখে ৰাষ্ট্ৰপতিৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱত কিছুমান প্ৰশ্ন সুধিছিল আমাৰ দলৰ নেতা ৰাহুল গান্ধীয়ে যিবিলাক অৰ্থনৈতিক ৰাজনৈতিক আৰু সামাজিক সম্পৰ্কত তেখেতে এটা কথা উল্লেখ কৰিছিল যে 98 জন মানুহে আমাৰ দেশৰ 55 কোটি মানুহৰ সম্পদ মুঠ যিমান গৰাকী সেই 98 জনে সিমানখিনি সম্পদৰ গৰাকী ঠিক তেনেকৈ 142 জন মানুহৰ সম্পত্তি 23 লাখ কোটি টকা আছিল 8 বছৰ আগত আৰু এতিয়া সেইখিনি 56 লাখলৈ গৈছে যেটো আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিত আছে যে আমি সকলোৰে মাজত সম্পদৰ সমবিতৰণ হ'ব লাগে ইয়াৰ পৰিপন্থী সেই গতিকে সংবিধানৰ এনেকুৱা ধৰণৰ কিছুমান কথা বৰ্তমানৰ চৰকাৰখনৰ কাৰ্যকালত হোৱা নাই এই কথাখিনি তেখেতে কৈছিল দ্বিতীয়তে তেখেতে লণ্ডনলৈ গৈছিল লণ্ডনত কিছু বক্তৃতা দিছিল আৰু সেই বক্তৃতাখিনি বিষয়টো লৈ কথাটো আহিছিল যে তেখেতে ভাৰত বিৰোধী বক্তৃতা দিছে এই বিষয়ত অধ্যক্ষ মহোদয় তেখেতে লোকসভাৰ অধ্যক্ষক সাক্ষাৎ কৈছিল মোক সংসদত কথা কোৱাটো আমাৰ সকলোৰে সাংসদৰ অধিকাৰ বিধায়কৰ অধিকাৰ সেই গতিকে মই মোৰ যাতে আত্মপক্ষ সমৰ্থন কৰিব পাৰোঁ মোক কিছু কথা ক'বলৈ দিয়ক এই কথাখিনি কোৱাৰ পিছত তেখেতক সেই সুযোগ নিদিয়াকৈ 2019 চনৰ এটা গোচৰৰ ভিত্তিত ৰাহুল গান্ধী ডাঙৰীয়াক সদনৰ পৰা সদস্যপদ খাৰিজ কৰা হ'ল আৰু এই কেছটো আছিল 2019 চনত কলাৰত দিয়া এটা ভাষণৰ বাবে তেখেতে তাত কেইজনমান ব্যক্তি নাম উল্লেখ কৰিছিল মই সদনত নাম নলওঁ তেখেতসকলক চুৰ বুলি কৈছিল আৰু চুৰ বুলি কোৱাৰ কাৰণে এজন ব্যক্তি যিজনৰ নাম উল্লেখ কৰা নাছিল তেখেতে ক'লে যে আমাৰ সম্প্ৰদায়টোক চুৰ বুলি কৈছে আৰু সেই গতিকে এটা ডিফেমেশ্যন কেছ হ'ব লাগে তাৰ পৰৱৰ্তী সময়ত 2021 চনত তেখেতে পুনৰ গুজৰাট হাইকোৰ্টত আৰ্জি দিলে যে কেছটোৰ শুনানি হ'ব নালাগে আৰু এই ৰাহুল গান্ধীৰ 7 তাৰিখৰ ৰাষ্ট্ৰপতিৰ ধন্যবাদসূচক প্ৰস্তাৱৰ বক্তব্য আৰু তাৰ পৰৱৰ্তী সময়ত লণ্ডনত তেখেতৰ বক্তব্যৰ পৰৱৰ্তী সময়ত তাৎক্ষণিকভাৱে সেই কেছটো উঠাই লোৱা হ'ল ফেব্ৰুৱাৰী মাহত আৰু মাৰ্চ মাহত জাজমেণ্ট দিয়া হ'ল
মহোদয় এই ক্ষেত্ৰত নিশ্চিতভাৱে ন্যায়পালিকাৰ কাম কৰিব লাগে, কিন্তু ন্যায়পালিকাই যদি ভুল ধৰণে কাম কৰে তেতিয়াহ'লে তাত সুপ্ৰিম কোৰ্টে হস্তক্ষেপ কৰে। মহোদয় ইয়াত মই যদি এবাৰ ৰুলৰ কথালৈ যাওঁ, আমাৰ 56ত যিকেইটা কথা আছে, not more speaker not more than one such motion, not more than one matter can be discussed in the same motion, the motion must not revive discussion of a matter discussed in the same session, the motion must not anticipate a matter which has been previously anointed for consideration, the motion must not deal with a matter on which a resolution could not be moved, the motion shall not deal with any matter which is under adjudication by a court of law, the motion shall not raise a question of privilege, that it must not relate to a matter which is not primarily the concern of the government of state. মহোদয় মই কৈছোঁ যে আমি ভাৰতবৰ্ষ ইউনিয়ন অফ ষ্টেট, আমাৰ সকলোৰে বাবে একে সংবিধান, আৰু সেই গতিকে আমি সংবিধানখন যাতে ৰক্ষা হয় তাৰ বাবে আমাৰ সকলোৰে দায়িত্ব। আমাৰ অসম বিধানসভা যেনেকৈ হৈ সিদিনা ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ বিষয়ে কিবা কিবি কোৱাৰ কাৰণে BBCৰ বিৰুদ্ধে আমাৰ অপজিশ্যন স্বত্বেও এটা প্ৰস্তাৱ গৃহীত হ'ল, ঠিক তেনেকৈ আমাৰ দেশৰ সংবিধানখন যাতে ভাল ধৰণে সকলোৱে গ্ৰহণ কৰে তাৰ বাবে এটা প্ৰস্তাৱ লোৱাটো আমি আলোচনাৰ যোগেৰে প্ৰস্তাৱ লোৱাটো বিচাৰোঁ। আৰু এই ক্ষেত্ৰত constitutional validity of sections 499 and 500 of the IPC, section 199, 199(4) of CRPC, upheld in the Subramaniam Swamy versus Union of India case in 2016 by a 2-judge bench. আৰু ইয়াত উল্লেখ কৰিছিল যে সুব্ৰমণিয়াম স্বামীৰ কেছটোত চোৰক চোৰ বুলি ক'লে এইটো ডিফেমেশ্যন নহয়, তেওঁলোকে যদি চুৰ কৰিছে তেওঁলোকৰ ৰেপুটেশ্যনৰ ওপৰত কথা। যদি আজি আমি সকলোৱে জানো দুজনমানৰ নাম কৈছে, তেখেতসকলে আজি ৰেড কৰ্ণাৰ নটিচ কিবা কিবি CBI ED সকলোৱে তেওঁলোকক বিচাৰি আছিলে, ভাৰতৰ পৰা তেওঁলোকে পলায়ন কৰিছে বেংকৰ পইচা লুণ্ঠন কৰি, সেই গতিকে তেওঁলোকে চুৰ কৰিছে, সেই গতিকে তেওঁলোকৰ ক্ষেত্ৰত ডিফেমেশ্যনটো আহিব নালাগিছিল। ঠিক তেনেকৈ ছেকেণ্ড কেছ এটা আছিলে খুজবু ভাৰ্চেছ কানিয়ামাল 2010 চনত। এইটোতো কোৰ্টে কৈছিল যে there was no prima facie case of defamation. The court held that there was neither any intent or part of the appellant Khushbu to cause harm to the reputation of the complainants. Complainant বিলাকৰ reputation এই ক্ষেত্ৰত মই তেওঁলোকৰ চুৰকিজনক চুৰ বুলি কৈছে বুলিহে কৈছোঁ। আৰু তাতে more importantly the bench further reasoned that complainant could not be properly described as persons aggrieved within the meaning of section 199(1) of CRPC. যিহেতু যিজন মানুহে কমপ্লেইন দিছে সেই কমপ্লেইন কৰা মানুহজনৰ বিষয়ে যিহেতু উল্লেখ কৰা হোৱা নাই, তেওঁৰ সেই গতিকে এইটো ইলিগেল বুলি সুপ্ৰিম কোৰ্টে 2010 চনত কৈছে। কেনট কনষ্টিটিউট এ ৰেডিলি আইডেণ্টিফাইড গ্ৰুপ অফ পিপুল, যিটো OBC বুলি কৈছে। ৰাহুল গান্ধীজ ৰিমাৰ্ক ৱাজ নট ডাইৰেক্টেড এট দি কমপ্লেইনেণ্ট ইন দিছ কেছ, সেই গতিকে এইটো তেনেকুৱা এটা কথা। ঠিক তেনেকৈ পূৰ্ণেশ মোদীৰ যিটো কেছ, এই কেছত সুব্ৰমণিয়াম স্বামীৰ ক্ষেত্ৰত মই যিটো ক'লোঁ তাৰ পেৰাগ্ৰাফ 172 আৰু খুজবুৰ কেছৰো কথাখিনি জড়িত হৈ থাকে। যে খুজবুৰ কেছত কোৱা হৈছিল যে the question posed to the accused was made the subject of this complaint in the Surat case as having injured the reputation of the complainant who was not intended. কমপ্লেইন কৰা মানুহজনক তাত উল্লেখ কৰা হোৱাই নাই। ঠিক তেনেকৈ সেকশন 202 এটা আছে, যদি অন্য এখন দেশত ৰাজ্যত এটা কেছ হয়, অন্য এখন ৰাজ্যত সেইটো ল'ব লগা হ'লে তাৰ লোকেল মেজিষ্ট্ৰেটৰ পৰা সেইখিনি পেৰাগ্ৰাফ 197ত আছে। তেওঁ কৈছিল যে দ্য মেজিষ্ট্ৰেট হেজ অলছ' টু কিপ ইন ভিউ দ্য লেংগুৱেজ এমপ্লয়ড ইন সেকশন 202 CRPC হুইচ stipulates that resident of the accused at a place beyond the area in which magistrate exercises his jurisdiction, it is not clear এই ক্ষেত্ৰত এই 202টো লোৱা হ'ল নাই, সেইটোও কৰা হোৱা নাই। ঠিক তেনেকৈ লোকসভাৰ ছেক্ৰেটেৰিয়েটে যেতিয়া নটিফিকেশ্যনখন দিলে, সেই ক্ষেত্ৰত চিফ জুডিচিয়েল মেজিষ্ট্ৰেটছ কোৰ্ট ইন চুৰাট তেওঁলোকে কিন্তু চেণ্টেন্সটো দিলে যদিও তেওঁক এমাহৰ সময় দিছিল, আৰু এই এমাহৰ ভিতৰত অৰ্থাৎ 30 দিনৰ ভিতৰত এপিল কৰাৰ সুযোগ আছিল। এই সুযোগটো নিদিয়াৰ বিষয়ে সুপ্ৰিম কোৰ্টে এই আজি 2000 খুব সম্ভৱ যোৱা বছৰ সমাজবাদী পাৰ্টি লিডাৰ আজম খানক উত্তৰ প্ৰদেশ গভৰ্ণমেণ্টে যেতিয়া ডিছকুৱালিফাই কৰিছিল, সেই কেছত Supreme Court bench led by Chief Justice of India, D.Y. Chandrachud, on November 9 last year
was critical of the speed in which he was disqualified by the assembly. ইমান স্পীডত কৰাৰ কাৰণে ঘোষণা হোৱাৰ জাজমেণ্ট এদিনৰ পিছতে আজম খানক তেওঁলোকে ডিছকুৱালিফাই কৰিছিল, যেনেধৰণে আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াকো কৰা হৈছে। সেই গতিকে সুপ্ৰিম কোৰ্টে এনেকুৱা ধৰণৰ সিদ্ধান্তবিলাক ক্ৰিটিকেলি লৈছে। Referring to the some other cases where disqualification of lawmakers were done belatedly, the bench said that you cannot pick and choose people and favor granting of opportunity to Khan. অৰ্থাৎ তাতে এজন মন্ত্ৰী আছিল, মন্ত্ৰীজনৰ 3 বছৰ কাৰাদণ্ড হৈছিল, তেখেতৰ ডিছকুৱালিফিকেশ্যন বহুদিনৰ পিছত কৰা হৈছে। এমাহ দুমাহ তেওঁক মন্ত্ৰী হৈ থাকিব দিলে। আগত এজন গুজৰাটৰ এজন মন্ত্ৰী, যেতিয়া আমাৰ প্ৰধানমন্ত্ৰী তাৰ মুখ্যমন্ত্ৰী আছিল, তেতিয়া তেখেতৰ 3 বছৰ তেওঁক মন্ত্ৰীসভাতে ৰাখিলে, তেওঁক 10 বছৰ জেল হোৱাৰ পিছতো। সেই গতিকে আমি যিটো কৈছোঁ, সংবিধানখন সকলোৰে বাবে হ'ব লাগে। সংবিধানখন কাৰোবাক খেনুক দেখি ৰন্ধা বন্ধা, খেনুক দেখি দুৱাৰ বন্ধা হ'ব নালাগে। এইটো ফেয়াৰভাৱে হ'ব লাগে। আৰু অথৰিটিজ মাষ্ট এক্ট ফেয়াৰলি। ইণ্টাৰপ্ৰিটেশ্যন অফ ল টু ভিক্টিমাইজ অপজিশ্যন, বিৰোধীক শাস্তি দিবলৈ লৰ ইণ্টাৰপ্ৰিটেশ্যন হ'ব নালাগে। এই গতিকে এইবিলাক কথা স্পষ্টভাৱে সুপ্ৰিম কোৰ্টৰ ৰুলিঙৰ যোগেদি মই আপোনাক দেখাইছোঁ যে ইয়াত কোৱা হৈছে যে তেওঁৰ এইবিলাক কৰাৰ কাৰণে এনেধৰণে সুপ্ৰিম কোৰ্টেও উদ্বেগ প্ৰকাশ কৰিছে। সেই গতিকে আমাৰ প্ৰমাণ হয় যে আমাৰ এনেধৰণে ৰাহুল গান্ধী ডাঙৰীয়াই যিখিনি কথা কৈছিল, সেই কথাখিনিৰ পৰৱৰ্তী সময়ত তেখেতে লণ্ডনত কোৱা কথাখিনিৰ বক্তব্যখিনি শুনাব বিচাৰিছিল দেশৰ জনগণক, যাতে তেওঁৰ ওপৰত থকা সন্দেহ নাইকিয়া হয়। আৰু এইবিলাক সুযোগ নিদি পেলাই সংবিধানৰ যিখিনি প্ৰভিজন, সেই প্ৰভিজনখিনি নষ্ট কৰা হৈছে চক্ৰান্তমূলকভাৱে। আৰু আমি যিহেতু ভাৰতৰ অংগৰাজ্য, আমিও ভাৰতীয় সংবিধানত বিশ্বাস কৰোঁ। আমাৰ ৰাজ্যত যাতে এনেকুৱা নহয়, তাৰ বাবে আমি আলোচনাৰ যোগেদি ভাৰতৰ ৰাষ্ট্ৰপতি ডাঙৰীয়ালৈ এটা প্ৰস্তাৱ প্ৰেৰণ কৰিব লাগে, যাতে আইনৰ চকুত সকলো সমান হ'ব পাৰে। আৰু আমি সকলো বিৰোধীৰ বাবে আমাৰ সকলোৰে এটা সংবিধানত গুৰুত্ব আছে। সংসদত বা বিধানসভাত, লোকসভাত চৰকাৰক আমি অকল অনুসৰণ কৰাই নহয়, আমি প্ৰতিক্ৰিয়া, প্ৰশ্ন আৰু ইয়াৰ সমিতি, সংসদৰ বাহিৰত, সংবাদ মাধ্যমত আমি নিৰীক্ষণ কৰিব লাগে আৰু চৰকাৰক সংবেদনশীল কৰি ৰাখিব লাগে। আৰু ই আমাৰ অধিকাৰ আৰু ইয়াৰ দ্বাৰা আমাৰ সংবিধান সুৰক্ষিত হয়। আৰু সেই গতিকেই আমাৰ সংবিধানত বিৰোধীক এটা গুৰুত্বপূৰ্ণ ভূমিকা দিয়া হৈছে। কিন্তু যিখিনি কাম কৰা হৈছে যে বিৰোধী মুক্ত ভাৰত, কংগ্ৰেছ মুক্ত ভাৰত, ইয়াৰ যোগেদি সংবিধানৰ মূল স্পিৰিটটোকে ধ্বংস কৰিব বিচৰা হৈছে। সেই গতিকে আজি আমি যিটো প্ৰস্তাৱ আনিছোঁ, এই প্ৰস্তাৱটো আমাৰ সকলোৰে বাবে, বিধানসভাৰ মৰ্যাদাৰ বাবে, সংবিধানৰ মৰ্যাদাৰ বাবে আমাৰ সকলোৰে বাবে গুৰুত্বপূৰ্ণ। আৰু যিখিনি কণ্ডিশ্যন হ'ব লাগে, সেই গোটেইখিনি কণ্ডিশ্যন ইয়াতে মেৰিট কৰিছে। এই কেছটোৰ জাজমেণ্ট হৈছে, ইয়াৰ এপিল হোৱা নাই এতিয়ালৈকে। আৰু ইয়াৰ আমি প্ৰস্তাৱ ল'ব পাৰোঁ, যিহেতু আমি সংবিধান ৰক্ষা কৰিব লাগে বুলি প্ৰস্তাৱ লোৱাত কাৰো আপত্তি নাথাকিব নিশ্চয়, শাসক পক্ষৰো। ঠিক তেনেকৈ আগতে আলোচনা হোৱা নাই। সেই গতিকে গোটেইখিনি চাই আপোনাৰ অনুমতি আশা কৰি আমাৰ বক্তব্য ৰাখিছোঁ। ক'ব। মাননীয় অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয়, এটা পাৰ্টিৰ পৰা এডমিচিবিলিটিৰ ওপৰত দুজনে কয় নেকি? নটিচত দিয়াৰ কাৰণে মইতো নাজানো, এনেকুৱা নিয়মটো আমাৰ হাউচত নাথাকে। অলপ চৰ্টলি কৈ ঠিক আছে। মই একেবাৰে এডমিনিষ্ট্ৰেটিভ গ্ৰহণযোগ্যতাৰ ওপৰতে কম অধ্যক্ষ মহোদয়। মই ফাৰ্ষ্ট ছিগনেটৰী মই আছিলোঁ আজি। অধ্যক্ষ মহোদয়, ৰাহুল গান্ধী ডাঙৰীয়াৰ সংসদ পদ খাৰিজ কৰা সম্পৰ্কত যিখিনি কথা আমাৰ দলপতিয়ে দাঙি ধৰিলে, সেইখিনিৰ লগত মই একমত। মই কেৱল স্পেচিফিকেলি এডমিচিবিলিটিৰ ওপৰত কিয় আজি আলোচনা কৰিব লাগে, সেই কথাখিনি তথ্য সহকাৰে দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিম। মাননীয় অধ্যক্ষ মহোদয়, ৰাহুল গান্ধী ডাঙৰীয়াৰ সংসদ পদ অগণতান্ত্ৰিকভাৱে খাৰিজ কৰা সম্পৰ্কত দুটা ছাইড আছে। এটা হ'ল আইনী দিশ, এটা হ'ল ৰাজনৈতিক দিশ। আইনী দিশটো অধ্যক্ষ মহোদয় আমি আইনগতভাৱে আমি যুঁজিম, কিন্তু ৰাজনৈতিক
restriction, namely, not আমি এইবাৰ যে সিটিং কৰিছো তাত এই বিষয়ে কোনো আলোচনা হোৱা নাই গতিকে 57(1)ত লিখা আছে যে not more than one such motion shall be made at the same sitting. দ্বিতীয়তে লিখা আছে 2 নম্বৰত not more than one matter can be discussed on the same motion and the motion must be restricted to the specific matter of recent occurrence. Etu ekebare odhyaksha mohoday recent occurrence. Etu recent occurrence, etu definite urgent public importance. Gotike rules of procedure and conduct of business in Assam Legislative Assembly jitu provision ase motion for adjournment on the matter of public importance etu alochona koriboloi dibo lage yat sposto koi likha ase aru he rule mote ami aji anisu. ঠিক আছে মাননীয় অধ্যক্ষ মহোদয় আমি এই রুলস আনিছো ইয়াত বহিছো এই গোটেই কথাখিনি হল আমাৰ সংবিধানৰ ভিত্তিত দ্য কনস্টিটিউশন অফ ইণ্ডিয়া এই ডিসকোয়ালিফিকেশনৰ বিষয়ে যেটো আলোচনা কৰিছো অধ্যক্ষ মহোদয় তাত আমাৰ কনস্টিটিউশনে কি কৈছে কনস্টিটিউশনৰ 142 নম্বৰ পেজত 103 তাত লিখা আছে সভাপতি মহোদয় একে কথাখিনি ৰিপিট কৰি আছে আমি বুজি পোৱা নাই নেকি আমিতো গম পাইছোৱে একে হাল্লাত কিয় যায় বিৰোধী দলৰ সভাপতিয়ে কৈছে হ'ব প্লিজ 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 কক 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 দে যাতে বেলেগে কলো আমি ক'ব পাৰো হেতু পাৰমিশন যেটো হৈছে হ'ব মই পারমিশন লৈছো দে আপোনাৰ বেলেগে কলো আমি উঠিব পাৰিম তা 103 লিখা আছে 142 the constitution of India decision of questions as to this disqualification of member yet ekok likha ase 1 if any question arises as to whether a member of either house of parliament has become subject to any of the disqualification mentioned in clause 1 of article 102 the question shall be referred for the decision of the president. The question shall be referred for the decision of the president and his decision shall be final. Kobo apuni? 132 likha ase. Before giving any decision on such question, the president shall obtain the opinion of the election commission and shall act according to such opinion. আমি এই খৰখেদাকে যেটো আমাৰ ৰাজনৈতিক সিদ্ধান্ত ললে খাৰিজ কৰাৰ নিয়ম মতে এই সংবিধান মতে আমি এক পঢ়িয়া ক্লজ মতে ৰাষ্ট্ৰপতি মহামান্য ৰাষ্ট্ৰপতিয়ে এই গোটেই কথাখিনি নিৰ্বাচন আয়োগৰ লগত কনসাল্ট কৰিব লাগিছে এই অধ্যায় মতে কৰি লোকসভাৰ সেক্ৰেটাৰিয়েটত জনাব লাগিছে মাননীয় ৰাষ্ট্ৰপতিয়ে তাৰ পিছত সিদ্ধান্ত ল'ব লাগিছে এই গোটেই পদ্ধতিটো ইমান খৰঠাকাকে কৰা হ'ল যেটো আমাৰ দলপতিয়ে কৈছে যে ৰাহুল গান্ধী ডাঙৰীয়াক কণ্ঠৰোধ কৰিব লাগে ৰাহুল গান্ধী ডাঙৰীয়াক কথা ক'ব দিব নালাগে পাৰ্লামেণ্টত আহিলে কিছুনি এনেকুৱা তথ্য দিয়ে যে তথ্য ৰাইজে আপোনাৰ জানিব গতিকে এই কথাখিনি মই ৰাখিলো অধ্যক্ষ মহোদয় সময়ৰ কাৰণে আৰু আছিলে আপুনি কৈছে মহোদয় গতিকে আপোনাক এইখিনি কথা কৈ আমি কৈছো যে আমাক আলোচনাৰ কাৰণে দিব লাগে অন্য সকলোতকৈ গুৰুত্বপূৰ্ণ গতিকে আমি এইখিনি কথা আপোনালোকৰ নিয়ম অনুযায়ী আমি ৰাখিলো মাননীয় অধ্যক্ষ মহোদয় এডমিছিবিলিটিৰ ওপৰত আপুনি ক'ব দিছে সেইকাৰণে আমি আপত্তি কৰা নাই বাট আমাৰ হাউচত it is unprecedented that we are expressing opinion on a judicial verdict. So, it is unprecedented. So, Kali SCLP decision hoise moi janu hulostul koribo lage boli kintu that etu eneke nohobo eneke nohobo eneke nohobo kobo dibo lage na na muk kotha kini khunibo lagbo SCLP thik na etu moi janu muk kotha kini khunibo
তেখেতে ৰেছপন্ড আমি মাত দিয়া নাই নাই এলঅপিয়ে কথা কৈ থাকোতে আমি মাত দিয়া নাই গতিকে এতিয়া কিয় মাত দিব লাগে যদি এলঅপিয়ে কথা ক'লে মই মাত দিয়া নাই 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 সকলো ভৱিষ্যত আছে থাকে ভাই সকলো বাদ দিয়ক সকলোৱে আৰু মইতো আপোনালোকে খুব চিৰিয়াছলি লোৱাৰ কাৰণে মই এক্সেচিবিলিটিৰ কথাটো এইটো মানে ক'বলৈ দিলো চবে অবজাৰ্ভ কৰিব এইটোৱে নেকি মাননীয় মুখ্যমন্ত্ৰী আগতে মাননীয় অধ্যক্ষ মহোদয় মই ব্যাখ্যা দি থাকো মানুহে জনাই আপুনি জনাইছে হৈ গ'ল ব্যাখ্যা দি দিব মাননীয় অধ্যক্ষ মহোদয় আৰু কিয় মাননীয় অধ্যক্ষ মহোদয় আজিৰ হাউচত মাননীয় অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয় সদনত যেতিয়া বিৰোধী দলপতি আৰু উপদলপতিয়ে কথা কৈছে মই আমাৰ MLA মাত মাতোতে বহাই দিছো গতিকে এইখিনি হিচাপে এডমিনিষ্ট্ৰেটিভ ওপৰত চবেই ক'ব সিটোৰ ওপৰত আগতে যদি হুলস্থুল কৰি আহিম বুলি ডিচিশ্যন লৈছে মোৰ ক'বলগী একো নাই নহ'লে বহক ক'বলৈ কৈছিলো যদি নাই যদি যিখিনি কথা গ্ৰহণযোগ্য ক'বলৈ নিদিলে মই ডিচিশ্যন দি দিম আৰে বাবা আগতে হুলস্থুল লৈছে লৈ ল'লে হ'ল নহয় সঁচা কথা ধৈৰ্য ৰাখক আমাৰো কোনো এলপিৰ কথা নুশুনিব আজি যদি এনেকুৱা কৰে এলপিৰ কথা কোনেও নুশুনিব তেনেকুৱা নহয় আৰে আপুনি আকৌ মোক খবৰটো দিছে দিছে আকৌ নিজে লিডাৰ অফ হাউচে কৈ আছে এইখিনি শুনাৰটো কিয় থাকিব লাগিব আপোনালোকৰ সেইটো লৈ ফালে আৰে আপোনালোকে এডজমেণ্ট আৰে ন শ্লোগান দিব নালাগে ভিডিঅ'টো পঠাব লাগে শ্লোগান দিব নালাগে ভিডিঅ' পঠাব লাগে দিব নালাগে কোনো শ্লোগান ইয়াত নচলিব কোনো শ্লোগান নচলিব আৰে ইণ্টেনশ্যনেলি সিবোৰ কিয় কৰা ইণ্টেনশ্যনেলি হাউচত আপোনালোকে দিব নালাগে পোষ্টকাৰ্ড শ্ব' কৰিব নালাগে পোষ্টকাৰ্ড শ্ব' কৰিব নালাগে প্লিজ পোষ্টকাৰ্ড শ্ব' কৰিব নালাগে আন্দোলন কৰিব নালাগে নাই নাই আপোনালোকে আপোনালোকে বহক আপোনালোকে বহক ভিতৰত নচলে হাউচ ভিতৰত নচলে পোষ্টকাৰ্ডটো লৈ লোৱা চব পোষ্টাৰ লৈ লোৱা no poster inside house no poster no slogan no poster
প্ৰস্তাৱ দি দিয়ক প্ৰস্তাৱ ল'ব নালাগে অখিল গগৈ নেতা কোন ৰাহুল গান্ধী নেকি অখিল গগৈ নেতা কোন ৰাহুল গান্ধী নেকি ৰাহুল গান্ধী নেকি প্ৰস্তাৱ ল'ব নালাগে সদন হয় সদনত প্ৰস্তাৱ ল'ব নালাগে প্লিজ প্লিজ পোষ্টাৰ শ্ব' কৰিব নালাগে প্লিজ প্লিজ ন' পোষ্টাৰ প্লিজ ন' পোষ্টাৰ এফালে মানুহ থৈ দিয়া প্লিজ নিজৰ আসন গ্ৰহণ কৰক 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 প্লিজ চাইলেণ্ট নিজৰ আসনত যাওক সকলোৱে নিজৰ আসনলৈ যাওক নিজৰ আসনলৈ যাওক নিজৰ আসনলৈ যাওক নিজৰ আসন গ্ৰহণ কৰক রাজবংশী ডাঙৰীয়া সৰ্বানন্দ ৰাজবংশী ডাঙৰীয়া ৰিপৰ্ট সৰ্বানন্দ ৰাজবংশী ডাঙৰীয়া ৰিপৰ্ট মই মঞ্জুৰী নম্বৰ 26 উচ্চ শিক্ষা 27 কলা আৰু সংস্কৃতি 29 চিকিৎসা শিক্ষা 69 বিজ্ঞান কাৰিকৰী আৰু বতৰ পৰিৱৰ্তন 71 প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা 80 খিলঞ্জীয়া আৰু জনজাতীয় বিশ্বাস আৰু সংস্কৃতি সম্পৰ্কত অসম বিধানসভাৰ বিভাগীয়ভাৱে সম্বন্ধ থকা স্থায়ী সমিতি শিক্ষা বিত্তীয় বৰ্ষ 2023-24 প্ৰতিবেদনসমূহ এই পবিত্ৰ সদনত দাখিল কৰিলোঁ। ধন্যবাদ শ্ৰী ভুৱন পেগু শ্ৰী ভুৱন পেগু Yes, sir. Report, Bhuban Bego. Sir, I beg to present the report of the Department Related Standing Committee on Works Department, Assam Legislative Assembly for the year 2023-24 as follows. 24th report under grant numbers 17, 33, 46 and 64 relating to Public Works Department. 25th report on grant number 38, 44 relating to Public Health Engineering Department. 25th report under grant number 63 and 44 relating to Water Resource Department. 20th report under grant number 6, 7, 41, 72 relating to Revenue Department. 24 report under grant number 49 and report relating to Irrigation Department. 24 report under grant number 31, 32, 34, 44 and 73 relating to Housing and Urban Affairs Department.
20th report under grant number 16 relating to information, public relation, printing and stationery department. Thank you. Sri Govinda Chandra Basumotari. Rahul Gandhi Pappu hai. I beg to present the Rahul Gandhi Pappu hai. Departmentally related Standing Committee on Development Departments. Report. Rahul Gandhi Pappu hai. Report on Excise Department Grant Rahul Gandhi Pappu hai. 25th report on Transport Department Grant 9. Number 2, 20th report on General Administration Department Grant 11 and 21. Number 4, 25th report on Food and Supplies Department. Rahul Gandhi chor hai. Rahul Gandhi Pappu hai. Number 4, 25th report on Tribal Affairs Department, Grant 38. Number 6, 25th report on Women and Child Development Department, Grant 31. Number 7, first report on Social Justice and Empowerment Department, Grant 40. Number 8, 25th report on Environment and Forest Department, Grant 55. Number 9, 25th report on Industries and Commerce and Public Enterprise Department, Grant 58 and 60. Number 10, 25th report on Mines and Minerals Department, Grant 61. Number 11, 25th report on Power Department, Grant 62. Number 2, 20th report on Sports and Youth Welfare Department, Grant 74. ধন্যবাদ শ্রী রমণন কৈ দিয়া জাষ্ট লে বুলি কৈ দিয়ক মাননীয় অধ্যক্ষ মহোদয় মই অসম বিধানসভাৰ 2023-24 বৰ্ষৰ বিভাগীয়ভাৱে সম্পৰ্কিত স্থায়ী সমিতি উন্নয়ন খ বিভাগৰ তলত উল্লেখিত প্ৰতিবেদনসমূহ যথাক্ৰমে 1 মঞ্জুৰী নম্বৰ 48 আৰু 67 কৃষি আৰু উদ্যান শস্য বিভাগৰ 25তম প্ৰতিবেদন 2 মঞ্জুৰী নম্বৰ 56 আৰু 57 পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ 25তম প্ৰতিবেদন 3 মঞ্জুৰী নং 59 হস্ততাঁত বস্ত্ৰশিল্প আৰু ৰেচম বিভাগৰ 25তম প্ৰতিবেদন 4 মঞ্জুৰী নং 54 মীন বিভাগৰ 25তম প্ৰতিবেদন 5 নম্বৰ মজুৰী নং 52 আৰু 53 পশু চিকিৎসা ও পশুপালন বিভাগৰ 25তম প্ৰতিবেদন 6 মঞ্জুৰী নম্বৰ 29 স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ 25তম প্ৰতিবেদন 7 মঞ্জুৰী নং 43 সমবায় বিভাগৰ 25তম প্ৰতিবেদন 8 মঞ্জুৰী নম্বৰ 36 শ্ৰম আৰু নিয়োগ বিভাগৰ 20তম প্ৰতিবেদন মঞ্জুৰী নং 51 ভূমি সংৰক্ষণ বিভাগৰ 20তম প্ৰতিবেদন 10 মঞ্জুৰী নম্বৰ 14 15 18 আৰু 20 গৃহ বিভাগৰ 20তম প্ৰতিবেদন সদনত দাখিল কৰিলো। ধন্যবাদ। The House adjourned for 15 minutes. Rahul Gandhi Pappu hai. Jindabad. No Saliba. Rahul Gandhi Jindabad. Rahul Gandhi Jindabad. গণতন্ত্র হত্যা করানো চলিব।
মাননীয় অধ্যক্ষ মহোদয়, মাননীয় অধ্যক্ষ মহোদয়, মোৰ ৰিপ্লাইটো বাকী আছে এডজৰ্ণমেণ্ট মোচনৰ ওপৰত ক'ব পাৰিম। মাননীয় অধ্যক্ষ না মোৰতো ৰিপ্লাই হ'বই, ৰাতি 2টাত হ'লেও হ'ব, এইটোতো কোনেও ৰাখিব নোৱাৰে। ৰাতি 2টাত হ'লেও ৰিপ্লাই হ'ব, ক'ব পাৰিব, আপোনাৰ ধৈৰ্য ৰাখিব লাগিব। ৰাতি 2টাত হ'লেও ৰিপ্লাই হ'ব, ক'ব পাৰিব। না অধ্যক্ষ মহোদয়, ৰিপ্লাইটো হ'ব লাগিব। আৰে ৰিপ্লাই শুনিব ভয় কিয় কৰে? ইমান কাপোৰত দেখাই নাই, ৰিপ্লাই অধ্যক্ষ মহোদয় প্ৰধানমন্ত্ৰীৰ কথা ক'ব আৰু ৰিপ্লাই দিয়া নাযাব, এইটো কিয় হ'ব পাৰিব নেকি? এইটো নহ'ব। আপোনালোকে বহক। মাননীয় অধ্যক্ষ মহোদয়, আমি এলপিৰ কথা শুনিছো, ডেপুটি এলপিৰ কথা শুনিছো, এতিয়া আমাক ইয়াতে ৰিপ্লাই দিব লাগে, ৰিপ্লাই দিব লাগিব। মাননীয় অধ্যক্ষ মহোদয়, আৰু সেইটো কৰি থাকিব নালাগে। না আপোনালোকে চাওক, আপোনালোকে এডমিচিবিলিটিৰ ওপৰত কৈছে, এডমিচিবিলিটিৰ ওপৰতে ইফালেও কৈছে, মইতো ক'ব দিবই লাগিব না। মইতো কমেই, যিয়ে নহওক কেছ কৰিছে, মইতো কমেই, এইটো কোনেও ৰাখিব নোৱাৰে। না মুখ্যমন্ত্ৰী ক'ব নোৱাৰি বুলি কথা নাই নহয়। না আপোনালোকে কমেই ৰিপৰ্ট, আপোনালোকে এডমিচিবিলিটিৰ ওপৰত ক'লে, ইফালেও ক'ব এডমিচিবিলিটিৰ ওপৰত, শুনিব লাগিব। ৰাতি 3টা 4টা 5টা যি বাজে, মইতো কমেই, কোনেও ৰাখিব নোৱাৰে। ৰাতি 3টা বাজিব, 4টা বাজিব, 5টা বাজিব, মইতো কমেই, মইতো উঠিয়ে নাযাওঁ ইয়াত নোকোৱাকৈ, মইতো উঠিয়ে নাযাওঁ। প্লিজ চাওক, হাউচত সকলোৱে কথা ক'ব পাৰিব, সকলোৱে কথা ক'ব পাৰে। অখিল গগৈ ডাঙৰীয়া, আপোনাৰ চিটত যাওক। যিটো ক'ব খোজে আপোনাৰ চিটত যাওক, আপোনাৰ চিটত যাই কওক। অধ্যক্ষ মহোদয়, ইমান কাপুৰুষ হ'লে কেনেকে হ'ব? ইমান কাপুৰুষ হ'লে কেনেকে হ'ব? প্লিজ অখিল গগৈ, আপোনাৰ চিটত যাওক, আপোনাৰ মাইকত যাওক। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ মাইকত যাওক, আপোনাৰ চিটত যাওক। মাননীয় অধ্যক্ষ মহোদয়, আপুনি উত্তৰ শুনিবলৈ ভয় খাইছে, সন্মানীয় সদস্যসকল, নিজৰ আসনত যাওক। নিজৰ আসনত যাওক। নো শ্লোগান, এনেকুৱা নহয়। মাইক অফ কৰ, মাননীয় অধ্যক্ষ মহোদয়, এজন MLA ষ্টাফক গালি পাৰি আছে। অখিল গগৈ ডাঙৰীয়া, আপুনি এনেকুৱা কৰিব নোৱাৰে। আপোনাৰ আসনত যাওক। অখিল গগৈ ডাঙৰীয়া, আপোনাৰ আসনত যাওক। অখিল গগৈ ডাঙৰীয়া দিনটোৰ কাৰণে ছাছপেনশ্যন কৰা হৈ গ'ল। অখিল গগৈ ডাঙৰীয়া দিনটোৰ কাৰণে ছাছপেনশ্যন। কংগ্ৰেছ পাৰ্টি এম এল এ নেকি? অখিল গগৈ আপুনি কি পাৰ্টি এম এল এ? উত্তৰ শুনাৰ সাহস নাই।
অখিল গগৈ বাহিৰলৈ লৈ যাওক। অখিল গগৈ বাহিৰলৈ লৈ যাওক। এইখন সদনত নিজৰ স্বাধীনতা নিজে ৰক্ষা কৰিব লাগে, আনৰ আচলত আহি পেলাই তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব নালাগে। মাননীয় অধ্যক্ষ মহোদয়, মইতো এটা হাউচত প্ৰস্তাৱ ৰাখিছো যে অখিল গগৈ আৰু কমলাক্ষ দেৱ পুৰস্কাৰক ফৰ দ্য ৰেষ্ট অফ দ্য হাউচ এক্সপেল কৰিব লাগে। এইবিলাকক 5 তাৰিখলৈকে এক্সপেল কৰিব লাগে। এক্সপেল কৰিব লাগে। অখিল গগৈক এক্সপেল কৰক। এক্সপেল কৰক। ই আন্দোলন ভাল পায় মানে কিবা অধ্যক্ষ মহোদয়, আমি সদনত সময় নষ্ট কৰিব নাহো, আমি সমষ্টি বাদ দি আহো। আমাক সদন কৰিব লাগে। আমাৰ মুখ্যমন্ত্ৰীক ক'ব নিদিয়ে মুখ্যমন্ত্ৰী মহোদয় আমি বিৰোধী দলপতিক ক'ব নিদিওঁ। মুখ্যমন্ত্ৰী মহোদয় বিচাৰিছো। এয়া অত্যন্ত দুখজনক সদনৰ বাবে। যদি সদনৰ কোনো নিয়ম নীতি পালন নকৰে, সন্মানীয় সদস্য হাউচখনো আন্দোলনত পৰিণত কৰি দিব। এই হাউচত কোনো ডেকুৰাম নাথাকিব, এইখনো আন্দোলনৰ পৰিৱেশত যাব। মাননীয় অধ্যক্ষ মহোদয়, কমলক্ষ দেৱ পুৰকাষ্ট আপোনাৰ আসনত যাওক। কমলক্ষ দেৱ পুৰকাষ্টক মই দিনটোৰ কাৰণে ছাছপেনশ্যন কৰিলোঁ। সদনৰ নিয়মটো মানি চলক। সদনৰ নিয়মটো মানি চলিব। সদনৰ নিয়মটো মানি চলিব। সদনৰ নিয়মটো মানি চলিব। জাকিৰ হুছেইন তেখেতকো মই দিনটোৰ কাৰণে ছাছপেনশ্যন কৰিলোঁ। The House adjourned for 20 minutes.
মাননীয় অধ্যক্ষ মহোদয়, মাননীয় অধ্যক্ষ মহোদয়, আমি এডমিছিবিলিটিৰ ওপৰত মাননীয় দলপতি ডাঙৰীয়াই কওক, আমাৰ কোনো আপত্তি নাই। কিন্তু আৰম্ভণিতে যিটো কথা ক'লে যে যোৱাকালি আমাৰ কংগ্ৰেছ লেজিছলেটিভ এছেম্বলিত তেওঁ গুপ্তচৰ কোনোবা আছে, তেওঁ কথাখিনি কি হ'ব সেইটো মই উদ্ৰ কৰি ল'লো, সেইটো মই উদ্ৰ কৰি ল'লে। ঠিক আছে, হ'ব। মাননীয় অধ্যক্ষ মহোদয়, সদনত সন্মানীয় বিৰোধী দলপতি ডাঙৰীয়াই ৰাহুল গান্ধী ডাঙৰীয়াৰ ডিছকুৱালিফিকেশ্যন আৰু কনভিকশ্যনক লৈ আজি এটা সভাস্থগিত প্ৰস্তাৱ উল্লেখ কৰিছে। সভাস্থগিত প্ৰস্তাৱ কি ধৰণে এই সদনত আলোচনা হয় তাৰ বিষয়ে সম্পূৰ্ণ এটা বিধিবদ্ধ নিয়ম এই হাউচত দিয়া আছে। আমি প্ৰথম যদি হাউচৰ 57 আমি যদি প্ৰভিজন চেপ্টাৰ 12লৈকে যাওঁ, তেতিয়াহ'লে তাত প্ৰথম কোৱা হৈছে যে যিকোনো মেটাৰ দ্য ৰাইট টু মুভ দ্য এডজৰ্ণমেণ্ট অফ দ্য এছেম্বলি ফৰ দ্য পাৰ্পাছ অফ ডিছকাছিং এ ডেফিনিট মেটাৰ অফ আৰ্জেণ্ট পাব্লিক ইম্পৰ্টেঞ্চ subject to the following restriction. Not more than one motion shall be made at the same sitting. Not more than one matter can be discussed on the same motion. The motion must not revive discussion on a matter which has been discussed. The motion must not anticipate a matter which has been previously appointed for consideration or with reference to which a notice of motion has been previously given. The motion must not deal with a matter on which a resolution could not be moved. The motion shall not deal with any matter which is under adjudication by a court of law having jurisdiction. অধ্যক্ষ মহোদয়, ইয়াত গোটেই কথাটো ক'ৰ পৰা আহিলে যে ভাৰতৰ লোকসভাৰ এগৰাকী সাংসদ ৰাহুল গান্ধী ডাঙৰীয়াই 2019 চনত লোকসভাৰ নিৰ্বাচন চলি থকাৰ সময়ত তেখেতে এটা বিশেষ জাতিক, যি জাতিটো অন্যান্য পিছপৰা শ্ৰেণীৰ জাতিৰ অন্তৰ্ভুক্ত, মই কোট কৰিম, একজেক্ট শব্দকেইটা কোৰ্টক মই কোট কৰিম, মই নিজৰ কথা একো নকওঁ। তাতে কোৱা হৈছিলে যে চব চোৰ এই কমিউনিটিৰ পৰাই কিয় আহে। অধ্যক্ষ মহোদয়, আমি কোৰ্টৰ চাইডটোতো আমি আলোচনা নকৰোঁ বুলি কৈছো। নাই, মই যোৱাই নাই, বিষয়ত আহিছে, মই যিখিনি জাজমেণ্ট দিলোঁ ক'ব পাৰিব, নাই সেইখিনি কথা ক'ব পাৰিব। অধ্যক্ষ মহোদয়, বিষয়ত আহিছে। এই বক্তব্যৰ ওপৰত ক্ষুণ্ণ হৈ মই আগতে কৈছো যে যিটো কমিউনিটি তাৰ মই নাম ল'ব খোজা নাই, খালি sufficient to say that that community belongs to other backward class. আৰু আমাৰ অসমতো যথেষ্ট OBCৰ মানুহ আছে, আনকি আমাৰ বিৰোধী দলৰ দলপতি ডাঙৰীয়াও OBC সম্প্ৰদায়ৰ মানুহ। অধ্যক্ষ মহোদয়, তেতিয়া কোৰ্টত মই অত্যন্ত সন্মান সহকাৰে কৈছো যে আমাৰ এই হাউচত এটা পৰম্পৰা আছে যে এলপিয়ে কথা ক'লে আমি নুঠো, আৰু আমি কোনে উঠা নাছিলো, সন্মানীয় সদস্য দিগন্ত কলিতা উঠোতেও মই বহাই দিছিলো। অধ্যক্ষ মহোদয়, যেতিয়া এই কলৰৰ ইলেকশ্যন মিটিঙত ৰাহুল গান্ধী, whether I don't know what is the context, but he has clearly said that why allegation comes only against the title or the community of this particular community or particular title. Then aggrieved by that, I am just giving the background, মই কোনো কমেন্ট কৰা নাই, aggrieved by that, Purnesh Modi has filed an application before the Chief Judicial Magistrate, Surat. Court, we all know, we respect judiciary, we do not criticize a judicial verdict. High Court, what High Court has withdrawn, how High Court has passed order,
Normally, this august house do not discuss, because otherwise everything we have to discuss from tomorrow. Now, and that court is not of Assam also. We do not have any jurisdiction. Now, Surat court, after hearing both the parties and in presence of Sri Rahul Gandhi, pronounced a verdict that he has been imprisoned for 2 years. 2 বছৰৰ কাৰণে তেখেতক কাৰাদণ্ড বিহা হ'ল। অধ্যক্ষ মহোদয়, now leader of oppositioner যিটো বক্তব্য হ'ল বা হাউসত যিটো adjournment motion খুদিলে, are we disagree with the judgment? Yes, we may be disagreed with the judgment. Now, what the judge has done? Judge has said that you have been enlarged on bail and you have 1 month to appeal. Now, judge was fair, and before pronouncement of the judgment, judge jone Rahul Gandhi Dangoria khudisile je tumi apology render koriba niki. He has said, I am not going to render apology. Neither he has said that my allegation is only against 2 or 3 individuals. He has not said anything, neither he has put anything on record. So the learned judge, after hearing both the parties, after giving detailed opportunity to Rahul Gandhi, he has passed a judgment. It may be right, it may be wrong. This is for the High Court and Session Court now to decide. Tomorrow it may happen that the judgment could have been set aside, or judgment can be upheld. Now, in this house, are we going to discuss a judgment passed by a court in Gujarat? So that was my first objection, that whether we can discuss that issue, the judgment rendered by a court in Surat can be discussed in Assam Assembly. Because this court is not also from Assam, Ahomor court nohoy. And it is not an ex parte order. The order has been passed after hearing both the parties. Now, Adhyakya Mohoday, let us come to the disqualification. This has a history. Moi apunalukok jodi kobo jao, eitu eta enekua dukh loga itihas, je jitu itihas shunile apunaru mon hemeki uthibo. Amar Representative of People's Act, Section 8.3 and Section 8.4. Representative of People Act Section 8.3 has said that anybody convicted for 2 and more years will be disqualified for the prison term of 2 years and 6 years more. That means সেই ব্যক্তিজন 8 বছৰ disqualify হ'ব. Now, অধ্যক্ষ মহোদয় ঘূৰি আহক 2013 চনলৈকে. Although 8 Representative of People's Act has 8.3, there was a provision also 8.4. 8.4 কি কৈছিলে? 8.4 কৈছিলে যে কোনোবা এজন যদি বিধায়ক কনভিক্টেড হয় বা কোনোবা এজন বিধায়কে যদি শাস্তিৰ সন্মুখীন হয়, যদি সেই শাস্তিটো 3 মাহলৈকে শাস্তিটো পোৱাৰ পিছতো তেওঁৰ মেম্বাৰশ্বিপ নাযায় বা তেওঁৰ মেম্বাৰশ্বিপটো নাযাব. That was the law, Representative of People Act Section 8.4. তাৰ পিছত কি হ'ল? In 2013, Honorable Justice Patnaik আৰু এজন জাজ, মই নামটো exactly মই আপোনালোকক ক'ব পাৰিম, Justice A.K. Patnaik and another judge, they given a verdict on 10 July 2013. Case to ki asile? That was a famous case of Lily Thomas versus Union of India with Lok Prohari. That was the case. In that case, the court has given a judgment that Section 8.4 is unconstitutional. The Supreme Court of India has said that if there is anybody who has been convicted, disqualification will happen at once. Disqualification will happen with immediate effect. This is the judgment of Justice Patnaik and another brother judges in 2013, Lily Thomas versus Union of India,
with Lok Prohari. এতিয়া অধ্যক্ষ মহোদয় ভাৰতৰ উচ্চতম ন্যায়ালয় জাষ্টিস পাটনায়ক আৰু এজন তেওঁৰ ব্ৰাদাৰ জাজে দিয়া জাজমেন্ট য'ত জাজমেন্টত ক'লে যে সেকশন 8(4) of Representative of People's Act is ultra virus, unconstitutional, asanvidhanik. Anybody who will be convicted for more than 2 years or 2 years will be disqualified at once. এই জাজমেন্টটো কোনে দিলে? জাষ্টিস পাটনায়ক আৰু এজন জাজ, মই জাষ্ট নামটো চাই পেলাই অধ্যক্ষ মহোদয় আপোনাক মই জনাম। এই জাজমেন্টটো দিয়াৰ পিছত rule of the land কি হল যে যদি কনভিক্টেড হয় কনভিকশনৰ পিছত there is no question of giving notice. যেটো লিডাৰ অফ অপজিশনে ক'লে যে ইলেকশন কমিশনক নোটিস দিব লাগিব, ইলেকশন কমিশনে শুনিব লাগিব, the court says, who is that court? The Supreme Court of this nation. Supreme Court has said that disqualification will happen at once with immediate effect. That is the language. সেই সময়ত অধ্যক্ষ মহোদয় কি হল? To be fair to that UPA government at that point of time, Sri Kapil Sibal, who was the Union Law Minister, he moved a bill on 30th August in Rajya Sabha, saying that no, it will not have effect of immediate effect. He will get time to appeal. তেওঁ ভোট দিব নোৱাৰিব, দৰমহা ল'ব নোৱাৰিব, but he will continue to be member of parliament or member of the assembly. Now, who has moved this bill? This bill was moved by Sri Kapil Sibal, the then law minister of this nation. Why he moved the bill? Because he wants to distinguish the judgment rendered by the Supreme Court in 10 July 2013. 10 July 2013 কি ক'লে যে কোর্টে যদি জাজমেন্ট দিয়ে লগে লগে ডিসকোয়ালিফাই হ'ব। এটা ভাৰতবৰ্ষত অধ্যক্ষ মহোদয়, we are governed by rule of law. Nobody questions Supreme Court judgment. If you are offended with the Supreme Court judgment, file a review petition. Now what has been done? Government of India has filed a review petition also. That bench has dismissed the review petition also. Call no, the membership will cease to exist from the immediate effect. তাৰমানে জাজমেন্টটো জানাৰ পিছত স্পিকাৰৰ কোনো অৰ্ডাৰ নালাগে, স্পিকাৰে কাকো সুধিব নালাগে, 2 বছৰৰ ওপৰত যদি জাজমেন্ট হৈছে, he will be disqualified at once. Now what happened? Review was filed, review was dismissed by that court after hearing in the open court. Normally Supreme Court or niyam review petition chamberot hune, but because this was a serious matter, Justice Patnaik and his colleague decided to hear it in the open court. Open court ot lage lage teo review to dismiss kori dile. Now that stage is over. Jetia review to korile tar pisot dismiss korile 30 Augustot Kapil Sibal Dangoriai Rajya Sabhat bill anile je no, he will not be disqualified, but he will not draw salary and he will not vote in case there is a voting. Iman khenileke gol, iman khenileke joar pisot 30 Augustot bill khon soli thakute 24th September UPA government brought an ordinance. Cabinet ordinance pass korile, Rashtrapati Pranab Mukherjee Dangoria Rashtrapati তেওঁলোকে কেবিনেটৰ পৰা পঠাই দিলে। মনমোহন সিং was prime minister, মনমোহন সিং ডাঙৰীয়াই প্ৰণৱ মুখাৰ্জী ডাঙৰীয়ালৈকে অৰ্ডিনেন্সখন সহি কৰিব দি পেলাই মনমোহন সিং ডাঙৰীয়া আমেৰিকালৈ যাত্ৰা কৰিলে। He was on a state tour to United States of America. ইয়াৰ পিছত যেতিয়া অৰ্ডিনেন্সত কি লিখা আছিল যে ইমিডিয়েট এফেক্ট মেম্বাৰশ্বিপটো কেনসেল নহব, তেওঁ ভোট দিব নোৱাৰিব, দৰমহা ল'ব নোৱাৰিব, কিন্তু তেওঁ এজন সংসদ সদস্য হৈ থাকিব পাৰিব। আজি যদি সেই অৰ্ডিনেন্সখন পাছ হ'লেতেন, ৰাহুল গান্ধী ডাঙৰীয়া 2 বছৰ জেল হোৱাৰ পিছতো তেওঁ সংসদৰ সদস্য হৈ থাকিব পাৰিলেতেন। He would have continued.
Now what happened, Adhyaksha Mohoday, on 28 September, Rahul Gandhi called a press conference. And Rahul Gandhi press conference pura manuhor honmukhot ordinance kon phali pelale. Teo ordinance kon phali pelale aru ordinance kon phali pelai kole je my party doesn't support this ordinance. Etia leader of opposition Deborboto Shoikia Dangoria tekhet Congressot belongs kore ne nai. He is definitely belonging to the Congress. Hei samoyete Ajoy Maken Dangoriai parallelly ekhon press conference di asile in support of the ordinance. Teta pressete khudile, press asked the question to Ajoy Maken, you are supporting the ordinance, but 100 meters away Rahul Gandhi has tear off the ordinance. Now what is your stand? Then Ajoy Maken has said that whatever Rahul Gandhi has said, that is the view of the Indian National Congress. He withdrew his press conference right at this time. Now moi bhabu, and I believe that Deborboto Shoikia Dangoriar karne Rahul Gandhi teor sarbochcho neta. Tatto kono dispute nai ajir dinot. Aru Rahul Gandhi Dangoriai অধ্যাদেশখন ফালি পেলাই তেওঁ কলে যে কংগ্ৰেছ পাৰ্টি বিলিভ ইন সুপ্ৰিম কোৰ্ট কংগ্ৰেছ পাৰ্টিয়ে বিচাৰে that membership should go at once. Manmohan Singh Dangoria was Justice A.K. Pattayat and Justice S.J. Mukhopadhyay. That was the bench. Manmohan Singh Dangoria Americat asil, and whatever I am saying from record. Manmohan Singh Dangoria issued a press release that moi ঘুৰি যাম ঘুৰি গৈ পেলাই এই ক্ষেত্ৰত মই সিদ্ধান্ত লম গটিকে এই মুহূৰ্তত এই ডিবেটটো চলিব নালাগে মনমোহন সিং ঘুৰি আহিলে 2 অক্টোবৰত কেবিনেট পাতিলে কেবিনেটত মনমোহন সিং ডাঙৰীয়াৰ অধ্যক্ষতাত বিলখন উইথড্ৰ কৰি ললে আৰু অৰ্ডিনেন্সখন উইথড্ৰ কৰি ললে তাৰ মানে ল অফ দা ল্যান্ড ইজ নাও হোৱাট যে 2 বছৰ আৰু 2 বছৰৰ ওপৰত যদি জেল হয় সংসদ সদস্যতা পদ তৎকালীনভাৱে নোহোৱা হ'ব এই প্ৰস্তাৱটো বা এই জাজমেন্টটো নালিফাই কৰাৰ কাৰণে there was a move by Dr. Manmohan Singh but that move was opposed by the very leader for whom today we are fighting যেতিয়া ৰাহুল গান্ধীয়ে বিচাৰে যে সংসদ সদস্য পদ তৎকালীনভাৱে নোহোৱা হৈ যাব লাগে তেতিয়া কংগ্ৰেছৰ বাকি সদস্যসকলে কিয় ইয়াক বিৰোধিতা কৰি আছে are we opposing Rahul Gandhi are we saying that he is no longer our leader this is a press conference on 28 September Rahul Gandhi has said that membership should cease to exist at once aru nijor governmentor ekhon ordinance manuhe dekha kori ফালি পেলালে now for whom we are today fighting Rahul Gandhi himself has said that membership should go at once Rahul Gandhi নিজেই বিচাৰে যে সংসদ সদস্য পদ শাস্তি হোৱাৰ পিছত থাকিব নালাগে today there is a development Lakshadweepৰ MP he was disqualified at once now Supreme Court has stayed the order Speaker has restored his membership. It is a development of today. Aji Speaker teor membership restore korise. Kali jodi Rahul Gandhi's sentence is stayed by High Court and Supreme Court. Speaker will take the decision. Kira aji jodi Rahul Gandhiye nije bisora ain ekhon অধ্যাদেশ এখন যদি আজি কংগ্ৰেছৰ বিধায়িনী পক্ষ ইয়াত বিৰোধিতা কৰে বা কংগ্ৰেছ বিধায়িনী দলে মই সেই কাৰণে এসএলপিৰ কথাটো আনিছিলো which I have withdrawn now আজি কোনোবা এজন মানুহে আপোনালোকক ক'ব পাৰে এইটো বিৰোধিতা কৰক but what is the public statement of Rahul Gandhi he is your leader Rahul Gandhi কি কৈছে যে মনমোহন সিংৰ দৰে যাক আমি সকলোৱে অসমৰ সংসদ হিচাপে সন্মান কৰো and মই আগতে হাউসত কৈছো a non controversial figure Dr. Manmohan Singhe ona ordinance kon Rahul Gandhi tear it off in front of full Delhi media in 5 minutes Ajoy Maken has said that whatever is the view of Rahul Gandhi that is the view of Indian National Congress now moi kiyo SCLP kothatu anisilu আজি Rahul Gandhir nijor press conference ekhonok birohita kora karne
ACLP এ তেওঁক সুধিছে নে নাই মই সুধিব নালাগে মোৰ কাৰণে এইটো ডাঙৰ কথা নহয় বাট ৰাহুল গান্ধীৰ পাব্লিক ষ্টেণ্ড এটাক অপোজ কৰাৰ কাৰণে কংগ্ৰেছ গড দিট অথৰিটি যদি অথৰিটি আছে মইতো ভাল পাওঁ যে কংগ্ৰেছত আজিকালি ডেমক্ৰেসি আহি গ'ল যদি কংগ্ৰেছত ডেমক্ৰেসি আহিছে আই এম হ্যাপি কিন্তু আজিৰ দিনত পাব্লিক ষ্টেটমেন্ট ৰাহুল গান্ধীৰ কি যে যদি সংসদত কোনোবা কাৰণত আইনে কনভিক্ট কৰিছে 2 বছৰ আৰু 2 বছৰৰ ওপৰত then his membership should cease to exist at once আজি প্ৰধানমন্ত্ৰীক কৈছে ৰাজনীতিৰ কথা কৈছে এটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিয়ম নহয় এটো লোকসভাৰ স্পিকাৰ ওম বিৰলাৰ নিয়ম নহয় this is a judgment by Justice A.K. Patnaik and Justice S.J. Mukhopadhyay passed in 10 July 2013 এতিয়া অধ্যক্ষ মহোদয় আপুনি কক will you allow this assembly to discuss a judgment passed by the Supreme Court of India will you adjourn this house to discuss or criticize a judgment passed by the Supreme Court of India এটা বহুত মানুহে কৈছে karma hits back on Rahul Gandhi that I don't want to say that ji ase mur kobologia nai but public statement is that Rahul Gandhi supported this judgment and Rahul Gandhi himself asked his party to withdraw the ordinance why we are staging black dress pinhi ami kak protibad kori asu are we challenging the Indian judiciary আজি ইন্ডিয়ান জুডিশিয়ারিক যদি আমি এনেকে কৰো দিস ইজ নট এ জাজমেন্ট সিবিআই অ্যারেস্ট করা নাই ইডি অ্যারেস্ট করা নাই সিবিআই জাজমেন্ট দিয়া নাই দিস জাজমেন্ট হ্যাজ বিন পাসড বাই এ কোর্ট ইন সুরাত কোর্টৰ জাজমেন্টক can we wear black dress and protest against the judgment of a court আমার কি হবে হাউসকনৰ অৱস্থা ইন্ডিয়ান পাৰ্লামেন্টৰ কি অৱস্থা হ'ব কালি যদি মই মোৰ ওপৰত যদি কোনোবা কোৰ্টে কনভিকশন দিয়ে will the BJP MLA will wear a black flag and demonstrate no we will go to high court we will go to Supreme Court we will go to the session court but we will never defy judiciary this trend is not good for Indian democracy আজি যি সকলে কৈ আছে আমি ডেমক্ৰেসি ৰক্ষা কৰো what you want are you want to criticize Justice Patnaik are you want to criticize Justice Mukhopadhyay or you want to criticize Justice H.S. Verma of Surat High Court now he may be wrong entirely but there is a judicial process laid down you go to session court you go to high court you go to Supreme Court if we আজি আমাৰ কাৰণে দুখৰ দিন কেনেকুৱা যদি leader of opposition who is a constitutional position তেওঁৰ ঘৰৰ পৰা যদি black dressত assembly লৈকে procession হয় to protest against the judgment of a court of law অধ্যক্ষ মহোদয় মই আশা কৰিম যে এই কামটো আমি কৰিব নালাগে যেতিয়া ই ৰাহুল গান্ধী হক হি জুনে নহক কিয় আমাৰ individual is not above law individual is subject to the court kali dhori lolu ine moi different circumstances koisu I do not know kali jodi Supreme Court e judgment to stay kore eke leader of opposition e kobo judiciary bhal boli so judiciary is a double edged sword sometime we will get a judgment in favor sometime we will get a judgment against but because we will get a judgment against will we protest will you come for adjournment motion will you do this kind of things আজি ইয়াত যে আমি অলপ আগতে হুলস্থুল কইলো কাৰ বিপক্ষে কৰিলো মোৰ যদি কিবা মুখেদি শব্দ ওলাইছে মইতো ভাল কথা কৈছিলো যে কোৰ পৰা দেখি কলো যেতিয়া লিডাৰ অফ অপজিশনৰ ঘৰৰ পৰা প্ৰসেছন আহিছে ডেফিনেটলি এজ এ CM I will activate my source যে এটো কিয় হল এটো কেতিয়াও হোৱা নাই এখন এসেম্বলিত 75 years we have crossed we have celebrated Amrit Mahotsav এই অমৃত মহোৎসৱৰে 75 বছৰীয়া অসম বিধানসভাৰ গৌৰৱময় যাত্ৰাত কেতিয়াবা আমি জুডিশিয়াল ভাৰ্ডিকক কেতিয়াবা আমি ক্ৰিটিসাইজ কৰিছো নেকি do we ever criticize the judicial verdict and that judicial verdict is also not within the jurisdiction of Court of Assam
It has come from the court of Gujarat. Amar kono link nai. Aji moi sob bad disu. De thik ase OBC community kotha moi koa nai. Moi eku kotha koa nai. Let me not go into the merit. But on substance, can we oppose what has been laid down by Supreme Court? Aru ei ordinance kon jodi phali pelua tetia nohol heten. Pranab Mukherjee Dangoriar table ordinance pori asile. He would have signed and disqualification would not happen today to Rahul Gandhi. Aji apunaluke siddhanto lobo aru apunalukor lua siddhantor karone pradhan mantrik apunaluke accuse koribo. You will take a decision, you will tear up the ordinance, you will invite disqualification by yourself and you will criticize Prime Minister Modi for that. Moi সেই কাৰণে এই সদনক অত্যন্ত বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম, we have political differences, we have our leaders, আমাৰ leader আছে, আমাৰ respective leader আছে, ঠিক আছে, that is in the party forum. But Rahul Gandhi has nothing to do with the state of Assam. He might be leader of Congress party, he may be leader of somebody may be leader of BJP. But how Assam Assembly is involved with this? Aji Akhil Gogoi Dangoria ki hol ma bujiye napalu. Ye Rahul Gandhi teo neta niki. Teo jodi Congress join korise, I have nothing to say. Kono kotha nai batra nai hulostul. But you cannot encourage anarchy in a democracy. Ye Bidhan Sabha khontu to jopiar kane jaga nohoy. Aji eta adjournment motion anise leader of opposition. It has been seconded by the deputy leader of opposition or deputy leader of the party. Leader of the house has right to reply. Yet tar pisot jodi speaker or judgment ahibo, you may not like the judgment, you oppose it. But kotha kobo nidiye itu parampara kor pra ahile. Itu to house ok sarkari pokkhoy birodhi kobo nidiye. Birodhiye sarkari pokkho kotha kobo jodi nidiya hoy, etu keneke hobo pare. We have to reply to you. Apunaluke question udile kalir pa jodi proshnouttor kalot LOP প্ৰশ্ন খুদিলে আমি আমাৰ মানুহক লগাই দিলো হুলস্থুল কৰ উত্তৰ নিদু এইটোতো হ'ব নোৱাৰে assembly must run for the interest of the opposition will come later আমিতো নাহিলে হৈ যাব আপুনি হুলস্থুলৰ মাজত কাট মোচন পাস কৰি দিয়ক হুলস্থুলৰ মাজত কোৱেশ্যনাৰ কৰি দিয়ক মইতো ঘৰৰ পৰা ইয়াত আহিবই নালাগে খালি ফোনত খুদিব লাগে হুলস্থুল লাগি আছে তো বোলে লাগি আছে let us say house must run in the interest of opposition so অধ্যক্ষ মহোদয় মই আপোনাক অত্যন্ত বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম leader of opposition has raised this মই একো ক'বলগীয়া নাই but this is a judgment of Supreme Court of India Supreme Court কৈছে যে disqualification will happen at once so মই দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ লগত সুৰ মিলাই কম যে ভাৰতৰ সংবিধানক ৰক্ষা কৰাৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ কোনো জাজমেন্টৰ ওপৰত a house or unless it is involved with the state policy ami ya discuss koribo na lage সংবিধানক ৰক্ষা কৰাৰ কাৰণে will not discuss anything আজি আমাৰ ইয়াতে হাউসত যদি সুপ্ৰিম কোৰ্টৰ জাজমেন্ট and the judgment was actually supported by Rahul Gandhi in 2013 we should not discuss it here so my request is that this adjournment motion cannot be admitted and if you admit this speaker admit this motion it will send a bad precedent because both the order of the Surat court is also a judicial order and 2000 Supreme Court order is also a judicial order and we cannot discuss the order of judiciary in this assembly unless something is related to the life or the lifeline of the people of Assam মই এখিনিকে কই অধ্যক্ষ মহোদয় এডজৰ্নমেন্ট মোচনৰ বিৰোধিতা কৰি মই মোৰ বক্তব্য সামৰণি মাৰিম মাননীয় অধ্যক্ষ মহোদয় আজি আমি বিৰোধী পক্ষৰ পৰা যেটো এডজৰ্নমেন্ট মোচন আনিছিলো সেই সময়ত এডমিসিবিলিটিৰ ওপৰত আমাৰ লিডাৰে কৈছিল তাত মই সেকেন্ডেড মোক কৰিছিলো আৰু আমাৰ লিডাৰ অফ দা হাউসে এই কথাখিনি গ্ৰহণযোগ্যতাৰ ওপৰত তেওঁৰ বক্তব্যখিনি চৰকাৰী পক্ষৰ পৰা দিলে সেই সময়খিনিত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক উদ্দেশ্য কৰি দুই এটা কথা কোৱাৰ কাৰণে এটা হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছিল আৰু হেতুত আমাৰ তিনজন মেম্বাৰক আপুনি সাসপেন্ড কৰিলে মই ভাবো যে এই কথাটো আপুনি এবাৰ বিবেচনা কৰক দ্বিতীয় কথাটো হ'ল যে আমি আৰম্ভণিতে আমি যেতিয়া এডমিসিবিলিটিৰ ওপৰত কৈছিলো অধ্যক্ষ মহোদয় আমি কৈছিলো যে এই ভাৰ্ডিক্টৰ ওপৰত দুটা পক্ষ দুটা ধৰণৰ আছে এটা আছে আইনী এটা আছে ৰাজনৈতিক আইনী কথাখিনি আমি আইনীভাৱে যুজিম সেই কথাটোত আমি কোনো মাত নামাতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কথা কৈছে সেইখিনি আইনী কথাও কৈছে
আইন হয় ৰাহুল গান্ধী ডাঙৰীয়াই সেই অৰ্ডিনেন্সখনৰ ক্ষেত্ৰত বিৰোধিতা কৰি আনিছিল হয়, কিন্তু ৰাহুল গান্ধী ডাঙৰীয়াই ভাবা নাছিল যে এনেধৰণৰ ষড়যন্ত্ৰ বলি হ'ব এটা মানহানি কেছত। মেৰিট অফ দ্য আপোনাক হেৰি মানহানি কেছ অধ্যক্ষ মহোদয়, মানহানি কেছত যে এনেকুৱা ধৰণৰ এটা কৰিব কনস্পিৰেচি কৰি, কিহৰ কাৰণে কৰিছে অধ্যক্ষ মহোদয়? মই এই কথাখিনি ক'ব খোজা নাছিলো। আজি আমাৰ এইমাত্ৰ আপোনালোকৰ লিডাৰে ক'লে যে শুনিবলৈ দিয়ক, আমি মানিলো প্লিজ। তেতিয়া অধ্যক্ষ মহোদয় ৰাহুল গান্ধী ডাঙৰীয়াই যিখিনি কথা কৈছিলে সেইখিনি স্পিডটো ঠিক আছিল, যে যদি খুব এক্সট্ৰিম ক্ৰাইম, কোনোবা আপোনাৰ হত্যাৰ লগত জড়িত, কোনোবা অন্য একদম কথাৰ লগত জড়িত, সেইবিলাক ক্ষেত্ৰত আপোনাৰ 2 বছৰ হ'লে সেই কথাখিনি আনিছিল। কিন্তু এই কথাটো যে এটা যে কোনো আপোনাৰ আমি এইটোত অপ'জ কৰিছোঁ যে কোনো জাতিক কৰা নাছিল, পাৰ্টিকুলাৰ কেইজনমান মানুহক কৰিছিল, এনেকুৱা অলেখ উদাহৰণ আমাৰ এই বিধানসভাতে কৈছে বিভিন্ন জাতি জনগোষ্ঠীক লৈ, সেইবিলাক কথা আলোচনা কৰিব খোজা নাই। অধ্যক্ষ মহোদয় তেতিয়া ভাবা নাছিল যে এটা মানহানি গোচৰত এনেদৰে আৰু কোনে কৰিছিল মানহানি গোচৰ? অধ্যক্ষ মহোদয় কৰ্ণাটকত কথাটো কৈছিল, কৰ্ণাটকত কথাটো কোৱাৰ পিছত গুজৰাটৰ চুৰাটত কেছটো আপোনাৰ আনিলে, চুৰাটৰ কেছটো অনাৰ পিছত যিজনে কেছ কৰিছিল সেইজনে হাইকোৰ্টত গৈ তেওঁ ক'লে যে এইটো পেণ্ডিং ৰাখিব লাগে। তাৰপিছত ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া পাৰ্লিয়ামেণ্টত এটা বক্তৃতা দিলে, তাৰপিছত আকৌ নতুনকৈ ৰিভিউ কৰিবৰ কাৰণে ক'লে। এই কথাখিনি আমি আইনগত কথা, সেই আইনগত কথাখিনি আমি আইনীভাৱে যুঁজিম। কিন্তু আমি আজি কৈছোঁ যি ধৰণৰ এটা কথা হৈছে, সেই কথা বতৰাবিলাক আলোচনা কৰাৰ কাৰণে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথা ক'লে, আমি ভাবোঁ যে এই কথাখিনি ঠিক হোৱা নাই। আমি ৰাহুল গান্ধী ডাঙৰীয়াক উদ্দেশ্য কৰি যিখিনি কথা ক'লে সেই কথাখিনি সম্পূৰ্ণ আমি নস্যাৎ কৰিছোঁ। কোনো জাতি জনগোষ্ঠীক উদ্দেশ্য কৰি তেওঁ কোৱা নাই, আৰু যিটো স্পীড লৈ কৰিছিল গোটেই স্পীডটোতে এটা ষড়যন্ত্ৰ কৰিছে। যিহেতু মই তাৰ ছিগ্নেটৰী মই অলপ ক'লো, এতিয়া আমাৰ আইনগত দুটামান কথা আমাৰ লিডাৰে মই এতিয়া হাউচত জনাই আছোঁ। মাননীয় অধ্যক্ষ মহোদয়, মই উত্তৰটো দিলোঁ, আপুনি যি সিদ্ধান্ত ল'ব। আমাৰ ডেপুটি লিডাৰ অফ কংগ্ৰেছ পাৰ্টীয়ে যিটো ক'লে যে ৰাহুল গান্ধীয়ে সেই সময়ত জানা নাছিল, আমাৰতো প্ৰব্লেম এইটোৱে যে ৰাহুল গান্ধী ইমেচিউৰ্ড পলিটিচিয়ান এজন, তেওঁ এনেকুৱা নাজানা কোন আপোনাৰ ইমেচিউৰ্ড। আমি সেই ৰকমৰ ওপৰত আমি মেচিউৰ্ড নহয় যে আপোনাৰ ৰাইনে আমি অপৰাধ কৰিছোঁ, কিন্তু এই কথাটো লাগে। ৰাহুল গান্ধীৰ আগত কোন আছিল পিছত আছিল এইখিনিও আলোচনা হওক। আমি কম ৰাহুল গান্ধীটো আমাক চিনিয়ে নাপায় অধ্যক্ষ মহোদয়, মোৰ নামটোৱে কনফিউজ সকলে। এতিয়া আপোনাৰ তেওঁলোকক এৰেষ্ট কৰক। অকমান কম নেকি আৰু কিবা দুটামান টেকনিকেল পইণ্ট মুখ্যমন্ত্ৰী নালাগে আৰু কথাটো একে আৰু ওলাই থাকিলে চবে বুজি পাইছে। তো চাওক, মই আমাৰ ৰকিবুল হুছেইন ডাঙৰীয়া আৰু তেখেতৰ লগতে মানে তেখেতৰ সহযোগী স্বাক্ষৰিত যিটো সভা স্থগিত প্ৰস্তাৱ পাইছিলোঁ, এই প্ৰস্তাৱৰ ওপৰত অলৰেডি ইয়াৰ এডমিচিবিলিটিৰ ওপৰত বক্তব্য ৰাখিলে আৰু লিডাৰ অফ হাউচো ইয়াৰ ওপৰত ৰাখিলে। এতিয়া যিটো বিষয়ৰ ওপৰত এডজৰ্ণমেণ্ট মচনটো আনিছিলে, এই বিষয়টো চব দিশে চাৰিওফালে মই সেইটো এডমিট কৰা নাই। কাৰণটো হ'ল যিটো বিষয় ইয়াত কথা পাতি আছে যে আমাৰ বিধানসভাৰ যিটো পৰিসীমা, সেই পৰিসীমা এটা বিধায়িনী প্ৰক্ৰিয়া যিটো কৰ্ডত হয়, সেইটোৰ ওপৰত আমি একো বিচাৰ কৰিব নোৱাৰোঁ। মই স্পীকাৰ হিচাপে কোনো জাজমেণ্ট মই দিব নোৱাৰোঁ। আৰু আমাৰ ৰুল মতেও তেনেকুৱা ধৰণৰ কৰ্ডৰ বিষয়ৰ ওপৰত
বা য'ত এইটোতো এটা জাজমেণ্ট, কিন্তু জুডিচিয়াৰী প্ৰক্ৰিয়া চলি থকাৰ ওপৰতো বিধানসভাৰ মজিয়াত আলোচনা কৰাটো মানে অনুচিত। তেনেকুৱাও বিষয়বোৰ আছে। এটাটো হ'ল ডিছকুৱালিফিকেশ্যনৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্টৰ যিটো ভূমিকা, এই ভূমিকাৰ ওপৰতো বিধানসভাত আমি আলোচনা কৰাটো উচিত নহয়, কাৰণ ৰাজ্যসভা, লোকসভা আৰু কোৰ্ট এইবোৰ এটা সংবিধানে দিয়া এটা অধিকাৰ আছে তেওঁলোকৰ মানে অটনমি। গতিকে তেওঁলোকে তেওঁলোকৰ মানে তৰফৰ পৰা যিকোনো এটা ৰায়, যিকোনো এটা সিদ্ধান্ত তেওঁলোকে তাত ল'ব পাৰে, ইয়াত অন্যই হস্তক্ষেপ কৰিব নোৱাৰে। গতিকে সেই বিষয়টো চৰ্চা কৰাৰ লগে লগে আমি যিমানে যি বিষয়ৰ ওপৰত কথাটো পাতিবলৈ নাযাকলৈ বিষয়টো কোৰ্টৰ ওপৰতে আহি থাকিব আৰু লোকসভাৰ সেক্ৰেটাৰিয়েটৰ সিদ্ধান্তৰ ওপৰতে আহি থাকিব। তেতিয়া তেওঁলোকৰ সিদ্ধান্তৰ ওপৰতে আমি মানে সমালোচনা, পৰ্যালোচনা সেইটো চলা হয়, যিটো আমাৰ বিধানসভাৰ কাৰণে মানে উচিত নহয়। সেইটোৰ কাৰণে এই গোটেই দিশটো চাই ফালে মই যিবিলাক পক্ষপাতমূলক বক্তব্য ৰাখিছে আৰু তেওঁ নহয়, সেইটো বেলেগ কথা, সেইটো বেলেগ কথা। মই মইতো গোটেই ভাষণটো ৰাহুল গান্ধীৰ ফেভাৰত দিলো যে ৰাহুল গান্ধীয়ে যিখন অৰ্ডিনেন্স নিজে বিৰোধিতা কৰিছে, এখন আপোনালোকে ৰাহুল গান্ধীক কিয় বিৰোধিতা কৰে? মইতো আপোনালোকৰ ৰাহুল গান্ধীৰ ফেভাৰতে গোটেই বক্তব্যখিনি দিলো। স্যার আমি মাননীয় মুখ্যমন্ত্রীয়ে রাহুল গান্ধীর বিরুদ্ধে যে পক্ষপাতমূলক বক্তব্য রাখিলে আর ইমেচুর বলে যে নহয় আলোচনা হলেতো এনেকুৱা কিছুমান কথা যুক্তি তৰ্কত আহি যাব। সেইটোৰ কাৰণে মন্তব্য দিয়াটো উচিত নহয়, আনপাৰ্লিয়ামেণ্টাৰী ৱৰ্ড নহয়। এইটোৰ কাৰণে গোটেই দিশটো চাই আমাৰ ৰুল 2981-ৰ এইটো নহয়, ক'ত আছে কিবাটো ৰাইটো, ইয়াৰ ৰাইটো ক'ত আছে? এইটো নহয় কিবা এইটোৰ কাৰণে মই যিখিনি কথা ক'লো এই গোটেই দিশটো চাই ফালে মই সেইটো নাকচ কৰিছো। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় যিটো বেচিছত ক'লে আৰু লিডাৰ অফ দ্য হাউছে ক'লে যে এপিলত আছে, এইটো একচুৱেলি নট আণ্ডাৰ এডজুডিকেশ্যন অফ এনি কোৰ্ট, কাৰণ ট্ৰায়েল কোৰ্টে তেওঁক শাস্তি দিছে, এতিয়ালৈকে আপিল কৰা নাই। সেই গতিকে মেটাৰটো ছাবজুডিচ হোৱাই নাই, যিটো কথা মাননীয় মন্ত্ৰী মহোদয়ে কিতাপৰ পৰা কৈ গ'ল। দ্বিতীয় নাই 1 নম্বৰ। দ্বিতীয় কথা নো কেছ পেণ্ডিং। তৃতীয় কথা যিজন আমি প্ৰথমতে যিখিনি যিজন লক্ষদ্বীপৰ MLA NCPৰ তেখেতক আজি 3-4 মাহ আগতেই তেখেতৰ যিটো ট্ৰায়েল কোৰ্টৰ শাস্তি আছিল সেইটো উইথড্ৰ কৰা হ'ল। তাৰপিছতো 3 মাহ ধৰি স্পীকাৰৰ অফিচৰ পৰা তেখেতৰ নটিচটো উলিয়াই দিয়া নাই। তেতিয়া কৈ থকা হৈছে যে প্ৰেচিডেণ্টৰ পৰা পাৰ্মিশ্যন ল'ব লাগে, আৰু যিটো শিডিউল 10ত স্পীকাৰৰ ৰাইট আছে যে কাকো সুধিব নালাগে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইলেকশ্যন কমিশ্যন, সেইটো অনলি মেটাৰ অফ ডিফেকশ্যনত হয়, সকলো ক্ষেত্ৰত নহয়। সেইকাৰণে মই কৈছো এই বিষয়ত আমি ইয়াত আলোচনা কৰি ফালে ইয়াৰ ওপৰত মন্তব্য দিব নোৱাৰো। 2013 চনৰ জাজমেণ্টৰ কথা এইটোৰ কাৰণে মই অগ্ৰাহ্য কৰিছো। এই বিষয়বোৰ আলোচনা কৰিবলগীয়া অধ্যক্ষ মহোদয়, বিবিচিৰ কথাটো ইয়াত কেনেকে আলোচনা হ'ল? বিবিচিৰ কথাটো ইয়াত কেনেকে আলোচনা হ'ল? অভিনন্দন বাৰ্তা অসমীয়া আয়ৰ সুযোগ্য সন্তান আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন বক্সাৰ শ্ৰীমতী লাভলীনা বৰগোহাঁইয়ে শেহতীয়াকৈ অনুষ্ঠিত হোৱা বিশ্ব বক্সিং চেম্পিয়নশ্বিপৰ 75 কেজি চাকাত অষ্ট্ৰেলিয়াৰ কেটলিন এন পাৰ্কাৰক পৰাস্ত কৰি সোণৰ পদক বিজয়েৰে দেশ তথা ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিলে। এই বিজয়ে কৃতি বক্সাৰগৰাকীক বিশ্ব আগশাৰীৰ বক্সাৰসকলৰ ভিতৰত অন্যতম বুলি পুনৰবাৰ প্ৰতিয়মান কৰিলে। এইগৰাকী সুযোগ্য খেলুৱৈৰ পাৰদৰ্শিতাক লৈ সমগ্ৰ দেশ আজি গৌৰৱান্বিত। অসম বিধানসভাই
লাভলীনা বৰগোহাঁইলৈ তেখেতৰ শেহতীয়া ঐতিহাসিক বিজয়ৰ বাবে অভিনন্দন জ্ঞাপন কৰাৰ লগতে খেলুৱৈগৰাকীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰে। অসম বিধানসভাৰ প্ৰধান সচিবে এই বাৰ্তাটো শ্ৰীমতী লাভলীনা বৰগোহাঁইলৈ প্ৰেৰণ কৰিব। বিশ্বজিৎ ফুকন অলপ ক'ব খুজিছে। সন্মানীয় অধ্যক্ষ মহোদয়, প্লিজ আচলতে আমাৰ কাৰণে এইটো অতি গৌৰৱৰ মুহূৰ্ত। অসমবাসী ৰাইজৰ বাবে আমাৰ প্ৰত্যেকজন ক্ৰীড়াৰ লগত জড়িত ব্যক্তিৰ বাবে, খেলুৱৈৰ বাবে লাভলীনা বৰগোহাঁইয়ে বিশ্ব বক্সিং প্ৰতিযোগিতাত গ'ল্ড মেডেল পোৱা কথাটো আৰু তাৰ লগত ইয়াৰ পূৰ্বে অলিম্পিকত ব্ৰঞ্জ মেডেল পোৱাৰ পাছত তেওঁ যি ক্ৰীড়াৰ ধাৰাবাহিকতা ৰক্ষা কৰিলে, ইয়াৰ জৰিয়তে উঠি অহা হাজাৰ হাজাৰ লাখ লাখ ক্ৰীড়াৰ অনুৰাগী ছাত্ৰ ছাত্ৰীক অনুপ্ৰাণিত কৰিব। টকিঅ' অলিম্পিকত ব্ৰঞ্জ মেডেল পোৱাৰ পাছত লাভলীনা বৰগোহাঁই কিছু পৰিমাণে মাজৰ সময়ছোৱাত ধাৰাবাহিকতা ৰক্ষা কৰিব পৰা নাছিল। শাৰীৰিক অসুস্থতাৰ বাবে লাভলীনা বৰগোহাঁই কমনৱেলথ গেমছৰ সময়ত কিছু অসুবিধাত পৰিছিল। মই এইখিনিতে এটা কথা মনত পৰিছে আৰু আজি ক'ব বিচাৰিছোঁ যে যেতিয়া কমনৱেলথ গেমছত লাভলীনা বৰগোহাঁইয়ে পদক পোৱা নাছিল, সেই সময়ত তেওঁক এজন সাংবাদিকে প্ৰশ্ন কৰিছিল যে কমনৱেলথত আপুনি প্ৰাইজ নেপালে, গতিকে এইটো আপোনাৰ জীৱনত প্ৰভাৱ পেলাব নেকি? আৰু লাভলীনা বৰগোহাঁই তেতিয়া সাংবাদিকজনক কৈছিল যে কমনৱেলথ গেমছত মই 69 কেজি শাখাত খেলিছোঁ আৰু ভৱিষ্যতে অলিম্পিক হওক, ৱৰ্ল্ড চেম্পিয়নশ্বিপ হওক, তাত মই 75 কেজি শাখাত খেলিম। গতিকে এই খেলটোৱে, কমনৱেলথৰ ৰিজাল্টটোৱে ভৱিষ্যতৰ ক্ৰীড়াৰ ক্ষেত্ৰত, অলিম্পিকৰ ক্ষেত্ৰত মোক প্ৰভাৱ নেপেলায়। কিন্তু দুৰ্ভাগ্যৰ বিষয়, সেই সময়ত সেই সাংবাদিকজনে বাকী সকলো কথা নাইকিয়া কৰি কেৱল মাত্ৰ মোৰ এই প্ৰতিযোগিতাৰ ফলাফলে ভৱিষ্যতে অলিম্পিকত প্ৰভাৱ নেপেলায় বুলি যেনেধৰণে ট্ৰল কৰিলে, যেনেধৰণে ক্ৰীড়াবিদগৰাকীক নিগেটিভ মেছেজৰ জৰিয়তে হতাশাৰ মাজলৈ ঠেলি দিবলৈ যত্ন কৰিছিল, আমাৰ সমাজখনৰ কাৰণে এটা প্ৰচণ্ড প্ৰত্যাহ্বান দেখুৱাই লাভলীনা বৰগোহাঁই পুনৰ আহি 75 কেজি শাখাত বিশ্ব মহিলা বক্সিং প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰিছে। আৰু অধ্যক্ষ মহোদয়, ব্যক্তিগতভাৱে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো অভিনন্দন জনাওঁ, কাৰণ মুখ্যমন্ত্ৰী মহোদয়ে লাভলীনা বৰগোহাঁইক যেনেদৰে অনুপ্ৰাণিত কৰিছে, এনেদৰে অনুপ্ৰাণিত কৰাৰ উদাহৰণ ভাৰতবৰ্ষত কিন্তু বহুত কম আছে। লাভলীনা বৰগোহাঁই অলিম্পিকত পদক পোৱাৰ পাছত লাভলীনা বৰগোহাঁইৰ নামত ইতিমধ্যে বৰপথাৰত এখন সৰুপথাৰ সমষ্টিত লাভলীনা বৰগোহাঁই স্পৰ্টছ কমপ্লেক্স ডিক্লেয়াৰ কৰিছে। তাত 12 কোটি টকা দিয়াৰ পাছত পুনৰ আৰু 15 কোটি টকা দি ধুনীয়াকৈ সেইখিনি কৰা হৈছে। আৰু আমি ইতিমধ্যে বৰপথাৰত লাভলীনা বৰগোহাঁই বক্সিং একাডেমি প্ৰশিক্ষণ আৰম্ভ কৰিছোঁ আৰু লাভলীনা বৰগোহাঁই বক্সিং একাডেমিৰ জৰিয়তে আহি থকা দিনত আমি আৰু খেলুৱৈ সৃষ্টি কৰিব পাৰিম বুলি আশা কৰিছোঁ। মই অকণমান কম, কাৰণ এই কথাখিনিয়ে অসমৰ খেলৰ লগত জড়িত সকলোকে উৎসাহিত কৰিব। সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে লাভলীনা বৰগোহাঁই প্ৰশিক্ষণৰ বাবে ব্যৱস্থা কৰি দিছে। প্ৰত্যেক মাহে অসম চৰকাৰৰ পৰা তেখেতৰ বাবে এটা ভাল পুঁজি যোগান ধৰিছে, যাতে লাভলীনা বৰগোহাঁই অহা অলিম্পিকলৈকে নিজক প্ৰস্তুত কৰিব পাৰে। তাৰ লগতে DSPৰ চাকৰি দিছে। মই আশা কৰিম যে ক্ৰীড়াৰ পাৰদৰ্শিতাকো তেওঁ কৰ্মসূত্ৰৰ পাৰদৰ্শিতা হিচাপে বিবেচনা কৰি ভৱিষ্যতৰ তেওঁ পদোন্নতিৰ ক্ষেত্ৰতো চৰকাৰে বিবেচনা কৰিব বুলি মই আশা কৰিছোঁ। আৰু পুনৰ আজি অসমবাসী হিচাপে, সৰুপথাৰ সমষ্টিবাসী হিচাপে লাভলীনা বৰগোহাঁইক অভিনন্দন জনাইছোঁ। আৰু এনে এটা শুভ কথা আলোচনা হোৱাৰ সময়ত বিৰোধী দলৰ সদস্যসকলে অংশগ্ৰহণ কৰাৰ পৰিৱৰ্তে ওলাই যোৱা কথাটো দুৰ্ভাগ্যজনক বুলি অনুভৱ কৰিছোঁ। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, মই বিশ্বজিৎ ফুকন ডাঙৰীয়াৰ সংগতি ৰাখি 3টা শব্দ ক'ব খুজিছোঁ। আজি অসম বিধানসভাই আমি সৰ্বসন্মতিক্ৰমে লাভলীনা বৰগোহাঁইক ধন্যবাদ জনাইছোঁ যে বিশ্ব বক্সিঙত অসমৰ কাৰণে স্বৰ্ণ পদক অৰ্জন কৰাৰ বাবে। অধ্যক্ষ মহোদয়, যদি আমি অকণমান ঘূৰি চাওঁ যে লাভলীনা বৰগোহাঁইয়ে অসমৰ কাৰণে প্ৰথম অলিম্পিক পদক পায়
আৰু ৱৰ্ল্ড কাপ চেম্পিয়নশ্বিপতো স্বৰ্ণ পদক পোৱা অসমৰ প্ৰথমগৰাকী মহিলা প্ৰথমগৰাকী খেলুৱৈ মই এটা কথাৰ কাৰণে মাত্ৰ থিয় হৈছোঁ লভলীনা বৰগোহাঁই যেতিয়া অলিম্পিকত গোল্ড মেডেল পালে অবভিয়াছলি এজন প্লেয়াৰ্ছৰ আপছ এণ্ড ডাউন দুইটা থাকে আমি জাতিয়ে কৃতজ্ঞতা জনাওঁ তেওঁ যেতিয়া আপছ থাকে পদক লয় আৰু সেই মুহূৰ্তটোৰ কাৰণে আমি তেওঁক অভিনন্দন জনাওঁ কিন্তু এইটো কথা কেতিয়াও লিখা নাথাকে যে এজন প্লেয়াৰে এবাৰ কোনোবা এটা ৰেকৰ্ড ভঙাৰ পিছৰ খেলখনতো তেওঁ একেই ফলাফল কৰিব জাতিয়ে কৃতজ্ঞ জাতিয়ে সেই মুহূৰ্তটোৰ বাবে অভিনন্দন জনাই যিটো মুহূৰ্ত আমাৰ পৰা কোনেও কাঢ়ি লৈ যাব নোৱাৰে আজি অলিম্পিকৰ প্ৰথম মেডেল বিজয়ী হিচাপে লভলীনাৰ নাম ইতিহাসে ৰেকৰ্ড কৰি ল'লে তেওঁক যদি আমি অকণমান মৰম যাচিছোঁ অকণমান সন্মান যাচিছোঁ সেই মুহূৰ্তৰ কাৰণে যি মুহূৰ্ততে লভলীনা বৰগোহাঁয়ে কমনৱেলথত প্ৰাইজ নাপালে সেই মুহূৰ্তত আমাৰ অসমৰ একাংশ ছ'চিয়েল মিডিয়াই হওক বা মিডিয়াই হওক তেওঁৰ অলিম্পিকৰ যিটো কৃতিত্ব সেইটো একেবাৰে নোহোৱা কৰি তেওঁক কাঠগড়াত থিয় কৰাই দিলে এইটো আচলতে আমাৰ জাতিৰ যদি এনেকুৱা এটা ব্যৱস্থা থাকে ইয়াত মানুহে মেডেল ল'ব ভয় কৰিব কাৰণ আজি যদি মেডেল লৈছোঁ অহাকালি মই হাৰিমো খেলা হৈছে হৰা আৰু জিকা এতিয়া মানুহে জিকাৰ সময়ত আমি কৃতজ্ঞতা দিম হৰাৰ সময়ত আমি সমালোচনাৰে ভৰাই পেলাম মানুহে নেখেলিব আমাৰ অসমত মানুহে ভাবিব যে সদায়তো মই জিকি থাকিব নোৱাৰো আজি লভলীনা বৰগোহাঁই অহাকালি অলিম্পিকত আকৌ পদক পাওক মা কামাখ্যা ভগৱান শ্ৰীমন্ত শংকৰদেৱে আশীৰ্বাদ কৰক আমি কামনা কৰিম কিন্তু কিজানি নাপালে নোপোৱাৰ লগে লগে ক'ব এই কৈছিলোৱে নহয় বেয়া হৈ গ'ল এই আমি জানিছিলোৱে এই যিটো আমাৰ জাতিৰ চৰিত্ৰ এই জাতিৰ চৰিত্ৰ মই সকলোৰে কোৱা নাই একাংশ লোকৰ যি চৰিত্ৰ সেই চৰিত্ৰই আমাৰ জাতিটোৰ ল'ৰা ছোৱালীক আগুৱাই যোৱাত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিব সেইকাৰণে মই এই হাউচৰ জৰিয়তে অসমৰ ৰাইজক অনুৰোধ জনাম যে খেল এনেকুৱা যে তেণ্ডুলকাৰে কোনোবা এটা দিনা ডাবল সেঞ্চুৰী মাৰিব কোনোবাদিনাখন এটা অভাৰতে 6টা সেঞ্চুৰী মাৰিব নেক্সট অভাৰত তেওঁ শূন্যও মাৰিব পাৰিব এইটো সিক্সাৰ সদায় 6টা বলত সিক্সাৰ মাৰা এইটো এটা জীৱনত এবাৰ হয় গতিকে আমি আশীৰ্বাদ দিব লাগে যে লভলীনা হিমাই সদায় যাতে আমাৰ কাৰণে কৃতিত্ব কঢ়িয়াই আনে কিন্তু কৰবাত যদি বিফলতা হয় আৰু বিফলতাটোক আমি যদি একেবাৰে এনেকুৱা কৰি দিওঁ যেন সফল হোৱাটো তাইৰ ভুলহে আছিলে তেনে মানুহে সফলতালৈ ভয় কৰিব সেইকাৰণে মই এই হাউচৰ জৰিয়তে অসমৰ জনগণক আহ্বান জনাম যে লভলীনা হিমাই আমাক যিমান গৌৰৱান্বিত কৰিলে এটা জীৱনত তেওঁলোকৰ পৰা আমি আৰু বহুত আশা কৰিব নালাগে তেখেতসকলে অসমীয়া জাতিক এটা বহুত ওপৰলৈকে লৈ গ'ল এতিয়া আমাৰ কাম হৈছে নতুন লভলীনা সৃষ্টি কৰা নতুন হিমাৰ সৃষ্টি কৰা লভলীনা হিমাক এনি টাইম স্ক্ৰুটিনি যদি কৰি ৰখা যায় এনি টাইম যদি সমালোচনায় এই গভৰ্ণমেণ্টে টকা দি বেয়া কৰিলে গভৰ্ণমেণ্টে অমুক দি বেয়া কৰিলে এই ধৰণৰ কথা বতৰাই গোটেই পৰিৱেশটোক প্ৰতিকূলতা কৰে অলিম্পিক মেডেল পোৱা ৰাজ্য এখনৰ বাসিন্দা হ'বলৈও আমাৰ মনটো অলিম্পিক পৰ্যায়লৈকে যাব লাগিব আমাৰ মনটো সেই লেভেললৈকে যাব লাগিব নহ'লে আমি অলিম্পিক বঁটা বিজয়ী এজনক আমাৰ মাটিত আমি ধাৰণ কৰিব নোৱাৰো আমি অসমত ৰত্ন গৰ্ভা আমি হ'ব লাগিব অৰ্থাৎ অসমেও এই ধৰণে আমাৰ চিন্তাধাৰাক আগুৱাই লৈ যাব লাগিব যে যেনেকে আমাৰ অসম মাতৃ এনেকুৱা ৰত্ন গৰ্ভা মাতৃ হ'ব পাৰে আৰু সেইবাবে মই আজি হাউচক অনুৰোধ কৰিছোঁ যে লভলীনা বৰগোহাঁইক আজি আমি ধন্যবাদ জনাইছোঁ আজিৰ মুহূৰ্তটোৰ কাৰণে অহাকালি কোনোবা এখন খেলত যদি তাই হাৰি যায় সমালোচনা কৰাৰ আমাৰ অধিকাৰ নাই কাৰণ সেই মুহূৰ্তটোত she brought laurels to this country laurel to this state সেইকাৰণে আজিৰ হাউচতে স্পৰ্টছ নীতি অনুসৰি আমি লভলীনা বৰগোহাঁইলৈকে আৰু এটা 50 লাখ টকাৰ পুৰস্কাৰ আমি ঘোষণা কৰিছোঁ আৰু
মই কৃতজ্ঞ অসমীয়া জাতিৰ হৈ আমাৰ জাতিটোৰ হৈ অসম বিধানসভাৰ মজিয়াৰ পৰা লভলীনা বৰগোহাঁইক বহুত অভিনন্দন জনাইছো মোৰ কোনো আফসোস নাই মই জমা খৰচত নচলো অহা কালি তাই ৰিজাল্ট কি হ'ব সেইটোলৈ মই কনসাৰ্ন নহয় মাত্ৰ ভগৱানৰ পৰা আশীৰ্বাদ বিচাৰিম সদায় যাতে ভাল ৰিজাল্ট কৰে কিন্তু আমি কেতিয়াও তাক স্কুটিনি নকৰো অহাবাৰ কি হ'ব কাৰণ মই লভলীনাৰ যেতিয়া এই ঘটনাবোৰ হ'ল constantly every 3 daysত মই এবাৰ তাইক ফোন কৰো and I have seen her mental agony এইবাৰ খেলত যোৱাৰ আগত ওয়াৰ্ল্ড কাপত যোৱাৰ আগমুহূৰ্তত মই ফোন কৰিছো কথা পাতিছো I have seen her mental agony খেলিব ভয় লাগে হাৰিলে কি জানি অসমত ক্ৰিটিসাইজ কৰে গুটে মেন্টালিটিটো ছোৱালী দুজনে এনেকুৱা হৈ গৈছে বৰ্তমান যে হাৰিলে আমি অসমত যাব নোৱাৰো মুখ খুলিয়াব নোৱাৰো এইটো এটা কৃতজ্ঞ জাতিৰ কথা নহয় সেইকাৰণে মই ভাবো whatever she have achieved something কোনো অসমীয়া এতিয়ালৈকে achieve কৰিব নোৱাৰা কাম তাই achieve কৰি আমাক দেখুৱালে আমি কলমেদিও লিখি পাৰা নাই ৰাজনীতি কৰি এইটো কৰিব পাৰা নাই অসমত কিবা কৰিছো যদি কৰিছো কিন্তু বিশ্বৰ বৰসভাত অসমৰ নাম লৈ যাব ময়ো পাৰা নাই আমি কোনেও পাৰা নাই সো যিটো লভলীনাই কৰিলে আজিলৈকে কোনো অসমীয়াই যদি দুই এজনক বাদ দিও ভূপেন হাজৰিকাক বাদ দিও মই কাৰো কম্পেয়াৰ নকৰো এটলিষ্ট আমি ৰাজনীতি কৰা বা সংবাদ সেৱা কৰা বা আমি যিসকল আছো আমি কোনেও ইমান দূৰলৈকে অসমক লৈ যাব পৰা নাই গতিকে আমি কৃতজ্ঞ অসমীয়া জাতিয়ে লভলীনা বৰগোহাঁইক অভিনন্দন জনাইছো আৰু জাতিক মই আহ্বান জনাম যে তাইৰ অহা খেলত কি হ'ব let us not scrutinize সঁচাকৈ যদি আমি লভলীনাক সঁচাকৈ ভাল পাওঁ ঘৰত চাকি বন্তি জ্বলালে আমি সদায় প্ৰাৰ্থনা কৰিম লভলীনাই যাতে অহাবাৰ অলিম্পিকতো ভাল ৰিজাল্ট কৰিব ধন্যবাদ এতিয়া আমাৰ ৰাজহুৱা হিচাপ সমূহৰ 179 আৰু 180 প্ৰতিবেদন দাখিল কৰিব ৰবীন্দ্ৰনাথ কলিতা ডাঙৰীয়াক মই অনুৰোধ জনালো মাননীয় অধ্যক্ষ মহোদয় ৰাজহুৱা হিচাপসমূহৰ সমিতিৰ সভাপতি শ্ৰী ৱাজেদ আলী চৌধুৰীৰ হৈ মই অসম বিধানসভা ৰাজহুৱা হিচাপসমূহৰ সমিতিৰ 179 আৰু 180তম প্ৰতিবেদন দুখন সদনত দাখিল কৰিলোঁ ধন্যবাদ এতিয়া the Assam Electricity Control Emergency Powers Repealing Bill 2023 Srimati Nonita Garlosa. Honorable Speaker, sir, with your permission, I beg leave to introduce the Assam Electricity Control Emergency Powers Repealing Bill 2023. প্ৰস্তাৱটো হ'ল বিধেয়কখন উত্থাপন কৰাৰ সদনৰ সন্মতি আছেনে যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল এতিয়া আছে আমাৰ এতিয়া আছে আমাৰ কাৰ্ড মোচন তো কাৰ্ড মোচনত আমাৰ প্ৰায়োৰিটি হিচাপে আলোচনা কৰিবলৈ গ্ৰাণ্ড নং 57 পঞ্চায়ত আৰু গ্ৰামোন্নয়ন আৰু 39 নাৰী আৰু শিশু কল্যাণ আৰু 65 গ্ৰাণ্ড নম্বৰ পৰ্যটন এই তিনিটা লোৱা হৈছিল প্ৰথমতে 57 এইটো লোৱা হ'ব আমাৰ 57 গ্ৰাণ্টত 57 নং মঞ্জুৰিটোত আমাৰ শ্ৰী দেৱব্ৰত শইকীয়াৰ তেখেতৰ সহযোগীসকলৰ কৰ্তন প্ৰস্তাৱ আছিল তেখেতসকলে এবসেন্ট দ্বিতীয়তে আমাৰ আছে আমাৰ শ্ৰী হাফিজ বছিৰ আহমেদ ডাঙৰীয়া তেখেতৰ সহযোগীসকল ক'ত লিখিছে মন্ত্রীয়ে মুভ করে লোক তার পিছত আমি কর্তন প্রস্তাব উত্থাপন করি ঠিক আছে প্রথমে স্যার মন্ত্রী আচ্ছা মাননীয় মন্ত্রী ডাঙৰীয়াক মই মুভ কৰিবলৈ অনুৰোধ জনালো অধ্যক্ষ ডাঙৰীয়া অসমৰ ৰাজ্যপালৰ অনুমোদন ক্ৰমে
মই প্ৰস্তাৱ কৰিব খোজোঁ যে 2024 চনৰ 31 মাৰ্চত শেষ হ'বলগীয়া বছৰটোৰ কালছোৱাত ভাৰপ্ৰাপ্ত মন্ত্ৰীক পঞ্চায়ত আৰু গ্ৰামোন্নয়ন শিতানৰ প্ৰশাসনৰ অৰ্থে 8,73,678.45 লাখ টকা মঞ্জুৰ কৰিব লাগে। ধন্যবাদ। এতিয়া এই মঞ্জুৰীটো কৰ্তন প্ৰস্তাৱ দিছিলে আমাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ তেখেতৰ সহযোগীসকল, তেখেতসকল এবচেণ্ট। এতিয়া আৰু কৰ্তন প্ৰস্তাৱ দিছে আমাৰ হাফিজ বছিৰ আহমেদ আৰু তেখেতৰ সহযোগীসকল, তো তেখেতসকলক মই মুখ কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, হাফিজ বছিৰ আহমেদ কাছিমি নেতৃত্বাধীন আমাৰ দলৰ বিধায়কসকলে আমি প্ৰস্তাৱ কৰিব খোজোঁ যে 2023-24 চনৰ বাজেটৰ দ্বিতীয় খণ্ডৰ 10 অংশৰ 100 পৰা 125 পৃষ্ঠাত থকা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন শিতানৰ 57 নম্বৰ মঞ্জুৰিৰ বাবে কৰা দাবীৰ 8,73,687.45 লাখ টকা এটকালৈ হ্ৰাস কৰা হোক, অৰ্থাৎ মঞ্জুৰিৰ 8,73,687.45 লাখ টকা এটকালৈ হ্ৰাস কৰা হোক। আৰু আছিলে শ্ৰী মনোৰঞ্জন তালুকদাৰ এবচেণ্ট, আৰু শ্ৰী অখিল গগৈ এবচেণ্ট, শ্ৰী চেয়াৰমেন আলিম আহমেদ। স্যার একেবারে স্পেস দি দিম নে জাস্ট মুভ কৰিম? নাই নাই, নালাগে, জাষ্ট মুভটো কৰক। Honorable Speaker, sir, I move that the grant moved by the Honorable Minister PNRD be reduced to ₹1. ধন্যবাদ। এতিয়া আমি পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ ওপৰত মানে আলোচনা কাৰ্যমোচনৰ ওপৰত শ্ৰী নিজানুৰ ৰহমান 7 মিনিট দিয়া আছে আপোনাক। নিজানুৰ ৰহমান নাই, তো নেক্সট শ্ৰী সুজামুদ্দিন লস্কৰ আছে? সুজামুদ্দিন 7 মিনিট, আপোনাক 7 মিনিট দিয়া আছে। মাননীয় অধ্যক্ষ মহোদয়, আমার দলে আনা পঞ্চায়েত ও গ্রামোন্নয়ন বিভাগের উপরে কর্তন প্রস্তাবের উপরে আমাকে বলার সুযোগ দেওয়ার জন্য আপনাকে অশেষ ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, সমগ্র আসাম সহ হাইলাকান্দি জেলায় পিএমজেএসওয়াই একটি গড় বানানোর জন্য একজন হিতাধিকারীকে 1,30,000 টাকা প্রদান করা হয়, যাহা একজন গরিব মানুষ একটি পাকা ঘর বানানো কোনোভাবে সম্ভব নয়। ইহার মুখ্য কারণ হচ্ছে সামগ্রিক দাম, যাহা সরকারি আর বাজার মূল্যের মধ্যে রাত আর দিন তফাৎ। ইহার দিকে সরকারের কোনো নজর নেই। ইহার দরুন সরকারি কাজের গুণগত মান দিন দিন অনেক কম হইতেছে। সরকার শুধু কোয়ান্টিটির দিকে নজর দিচ্ছে, কিন্তু কোয়ালিটির দিকে নয়। সামগ্রীর দাম হাইলাকান্দি জেলায় 2018-19 পর থেকে সরকারি কাজের সামগ্রীর দামের কোনো পরিবর্তন করা হয়নি, যাহা এখানে বাজার মূল্য অনেক দূর চলে গেছে এবং ইহা এমজিএনরেগার সিকিউরের ক্ষেত্রে ভৌতিক কাণ্ড। যেমন একটি ইটের বাজার মূল্য 14 টাকা, ডিস্ট্রিক্ট রেট 11 টাকা এবং সিকিউরিটি রেট 60 টাকা। একইভাবে এমএস রোড বাজার মূল্য 8,000 টাকা, ডিস্ট্রিক্ট রেট 6,300 টাকা এবং সিকিউরিটি রেট 4,720 টাকা। সিমেন্ট বাজার মূল্য 500 টাকা, ডিস্ট্রিক্ট রেট 450 টাকা এবং সিকিউরিটি রেট 425 টাকা। যাহার দরুন সরকারি কাজে অনেক বাধা হইতেছে, ইহার দিকে সরকারের কোনো নজর নেই। মাননীয় অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, আমার প্রধানমন্ত্রী আবাস যোজনার অধীনে
22-23 অর্থ বছরে প্রকৃত হিতাধিকারীর বহু নাম বাদ পড়া গেছে। বিগত 18-19 যে GHATAK হয়েছিল, এই বছর যেটা লিস্ট আউট হয়েছে তার মধ্যে সমগ্র জেলায় প্রত্যেক গাঁও পঞ্চায়েতে গড়ে 50% নাম বাদ পড়েছে। মাননীয় উপাধ্যক্ষ মহোদয়, আমার জেলার মধ্যে টোটাল 62টা গাঁও পঞ্চায়েত, এর মধ্যে মাত্র 22 জন সেক্রেটারি, যেখানে কর্মচারীর অভাবে গ্রামের কোনো উন্নয়ন হচ্ছে না। বিশেষ করে আমার পিছপড়া জেলা হাইলাকান্দি, যেখানে আমার 5টা ডেভেলপমেন্ট ব্লক আছে, প্রত্যেক ব্লকে কর্মচারীর অভাব। আমার দক্ষিণ হাইলাকান্দি একটা ডেভেলপমেন্ট ব্লক আছে, যেটার মধ্যে 9টা গাঁও পঞ্চায়েত, কিন্তু 4 জন GRS, 4 জন কম্পিউটার অ্যাসিস্ট্যান্ট। এইভাবে প্রত্যেক গাঁও পঞ্চায়েতে কাজের কোনো সুবিধা নেই। বিগত যেটা MGNREGA ম্যাটেরিয়ালসের যে আজ বিগত 20, 21, 22 কোনো ফান্ড দেওয়া হয়নি। বর্তমানে একটা নিয়ম বাইরে দেওয়া হয়েছে যে প্রত্যেকটি গাঁও পঞ্চায়েতে 20টার উপরে স্কিম নেওয়া যাবে না, 20টা পর্যন্ত কাজ চলবে। কিন্তু প্রত্যেক পুরানা গাঁও পঞ্চায়েতে দেখা যায় পুরানা কাজ প্রত্যেক গাঁও পঞ্চায়েতে চলতেছে, নতুন কোনো কাজ নেওয়া হচ্ছে না। যার দরুন কাজ সম্পূর্ণ হওয়ার পরেও সম্পূর্ণ পেমেন্ট না হলে নতুন কাজ দেওয়া যায় না। এই বর্তমান যে সিস্টেম, তার দরুন বর্তমানে MGNREGAর গ্রাম অঞ্চলে কোনো কাজ হচ্ছে না। তাই আমি উপাধ্যক্ষর মাধ্যমে অনুরোধ রাখছি যে কিভাবে এই পুরানা ম্যাটেরিয়ালসের পেমেন্টগুলো দেওয়া যায়। আর বিশেষ করে যে রেটের কথা বলা হয়েছে, যেখানে সরকারের যে সিকিউর রেট তার চেয়ে বাজার মূল্য ডবল। 4,500 টাকা যেটা সিকিউর রেট রোটের, সেটার বাজার মূল্য 8,000 টাকা। আজকে প্রধানমন্ত্রী আবাস যোজনার যে গড়ের কাজ হচ্ছে না, কারণ কি? যে বাজার মূল্য গরিব যে দুঃখী মানুষেরা কিভাবে গড়ের কাজ সম্পূর্ণ করবে, যেখানে মালের মূল্য ডাবল, সরকার টাকা দিচ্ছে তার আধা। তাই আমি অনুরোধ রাখছি যে নতুন এই সিকিউর রেট যেটা, সেটাকে বর্তমান বাজার মূল্যের ধরে নেওয়া হলে সেখানে প্রধানমন্ত্রী আবাসের কাজ সম্পূর্ণ হবে। আমার হাইলাকান্দি জেলায় 5টি ব্লকের মধ্যে যেমন কাঠছড়া, সাউথ হাইলাকান্দি, লালা, ওই 3টি ব্লকের মধ্যে বহু ফরেস্ট এরিয়া আছে, যেখানে হাজার হাজার প্রধানমন্ত্রী আবাসের কাজ হচ্ছে না। আমার সমষ্টিতে প্রায় 40,000 পপুলেশন, জনজাতি, উপজাতি, যারা পাহাড়ি জঙ্গলি এরিয়া থাকে, তাদেরও প্রধানমন্ত্রী আবাসের কোনো কাজ হচ্ছে না, স্যাংশন পড়ে আছে। আর বর্তমানে যে গড়গুলা বাদ পড়েছে, আমি উপাধ্যক্ষর মাধ্যমে মন্ত্রী মহোদয়কে অনুরোধ করছি যে রিসার্ভে করে এই গরিব মানুষদের কিভাবে অন্তর্ভুক্ত করা যায় তার জন্য অনুরোধ রাখছি। বিশেষ করে আমার এই কর্মচারীর যে আমাদের 9-10 ইংরেজিতে GRS, কম্পিউটার অ্যাসিস্ট্যান্ট, বহু কন্টেক্সচুয়াল নেওয়া হয়েছিল, কিন্তু ওদের স্থায়ী হয়নি। যার দরুন ওরা যে মাসুল দেওয়া হচ্ছে সেটা কিভাবে বর্ধিত করা যায় আর কর্মচারী বাড়ানো সম্ভব হয়। আজকে আমাদের প্রত্যেকটি গাঁও পঞ্চায়েতের যেভাবে কাজ চলছে বিগত 2-3 বছর থেকে, যে জব কার্ডের কাজ হোক, ম্যাটেরিয়াল কাজ হোক, দেখতে পাওয়া যায় না। আমি শুনেছি বর্তমানে কিছু ফান্ড দেওয়া হয়েছে, যে আমাদের লালা একটা ডেভেলপমেন্ট ব্লক, যেখানে 18 গাঁও পঞ্চায়েত,
মাত্র ম্যাটেরিয়ালসের 6 লক্ষ টাকা গিয়েছে। 18টি গাঁও পঞ্চায়েতে আজকে যদি আমরা গ্রামাঞ্চলে যাই তাহলে স্যাংশন অ্যাপ্রুভ স্কিম সাইনবোর্ড দেখলে দেখা যায় 40 লক্ষ 30 লক্ষ 50 লক্ষ সাইনবোর্ড মারা আছে কিন্তু কোনো কাজ নেই। মাননীয় সদস্য আপোনালোকৰ দলৰ 48 মিনিট আছে কিন্তু দলৰ মতে যিটো লিষ্ট দিছে আপোনাক 7 মিনিট আপনি আৰু আমি বেশি না আমি 1-2 মিনিট বলবো। বিশেষ করে আমি আপনার মাধ্যমে অনুরোধ রাখছি যে আমার জেলা পিছপড়া জেলা আর বিশেষ করে সাউথ হাইলাকান্দি ডেভেলপমেন্ট ব্লক যেটা আমার রাজ্যের মধ্যে যেটা রিপোর্টে আছে এটা ব্যাকওয়ার্ড ব্লক আর সেখানে একজন কম্পিউটার অ্যাসিস্ট্যান্ট কোনো কাজ করে না বলদাবলদি গাঁও পঞ্চায়েতের। আমি আমার মন্ত্রী মহোদয়ের সঙ্গে দেখা করে 8 মাস হয়ে গেছে নোট দিয়েছি, কমিশনার সাহেবের 10 বার দেখা করেছি কিন্তু আজ পর্যন্ত উনি সিওর কথা শুনেন না, ডিসির কথা শুনেন না, ভিডিওর কথা শুনেন না। কিন্তু বড় লজ্জার বিষয় এই কম্পিউটার অ্যাসিস্ট্যান্টের উপরে আজ পর্যন্ত কোনো অ্যাকশন হয়নি। তাই আমি অনুরোধ রাখছি আজকে আমি উপাধ্যক্ষের মাধ্যমে যে এই কম্পিউটার অ্যাসিস্ট্যান্টের যে চাকরি থেকে বরখাস্ত করা হোক, যে কোনো কাজ করে না, তার জন্য প্রধানমন্ত্রী আবাসের বহু ক্ষতি হয়েছে ওই গাঁও পঞ্চায়েতে। আর আরেকটি কথা আমি আজকে আমার উপাধ্যক্ষের মাধ্যমে বলতে চাই, 18-19 ইংরেজিতে আমার জেলায় 2টি এসওপিটির যেটা ল্যাট্রিনের কাজ হয়েছিল 8 লক্ষ আলগাপুর সমষ্টিতে একটি আর কাটলিচড়ায় একটি। আমি যোগাযোগ করেছি কমিশনার অফিসে প্রায় 8-10 দিন। আজকে 18-19-এর কাজ 100% কমপ্লিট, আজকে 22-23 চলতেছে কিন্তু একটি টাকাও ফান্ড দেওয়া হয়নি, যার জন্য সাপ্লাইয়াররা ঘুরছে। আর আমি বারে বারে যোগাযোগও করেছি। আজকে আমি এই আপনার মাধ্যমে এই কথাটা তুলে ধরলাম, এই বলে আমার বক্তব্য এখানে সমাপ্তি। ধন্যবাদ। মাননীয় সদস্য মৃণাল শইকীয়া। মাননীয় অধ্যক্ষ মহোদয়, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ 57 নম্বৰ গ্ৰাণ্টত বিৰোধীয়ে যি কটন প্ৰস্তাৱ আনিছে তাত মই বিৰোধিতা কৰি পেলাই মোৰ 2-এটা বক্তব্য ৰাখিব খুজিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ইয়াৰ প্ৰথম ভাৰতবৰ্ষৰ প্ৰৱৰ্তন হৈছিল ৰাজস্থান ৰাজ্যত ৰাজৌৰ নামৰ এখন জিলাত, আৰু অসমত এই ব্যৱস্থা প্ৰৱৰ্তন হৈছিল 1994 চনত। আৰু প্ৰথম অসমত নিৰ্বাচন হৈছিলে পঞ্চায়তৰ 1996 চনত। যদিও আমাৰ নিৰ্বাচন বা পঞ্চায়তী ৰাজ ব্যৱস্থা অসমত 1994 চনৰ পৰা প্ৰৱৰ্তিত হৈ আছে বা 96 চনতে নিৰ্বাচন হৈছিলে, আমি এই পঞ্চায়তৰ কাম কাজ আমি 2014 পাছতহে আমি আমাৰ গাঁওবিলাকত দেখিবলৈ পাইছোঁ। আমাৰ এটা কথা আছে যে সোল অফ ইণ্ডিয়া লিভছ ইন ভিলেজেছ, মানে ভাৰতবৰ্ষৰ আত্মা গাঁৱত বাস কৰে। যিহেতু আমাৰ কোৱা যায় যে ভাৰতবৰ্ষৰ প্ৰায় হয়তো 75-80% লোক গাঁৱত বাস কৰে, আৰু সেই গাঁৱৰ লোকসকলৰ উন্নয়নৰ বাবেই এই পঞ্চায়তী ৰাজৰ ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছিলে। আৰু আমি গাঁওবিলাকত গ'লে এতিয়া আমি দেখা পাওঁ কি ধৰণে সুন্দৰ সুন্দৰ ঘৰবিলাক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নামত সুন্দৰ সুন্দৰ ঘৰবিলাক হ'ব ধৰিছে। ঘৰে ঘৰে আমাৰ শৌচালয়বিলাক হ'বলৈ ধৰিছে প্ৰত্যেক গাঁৱত, যি আমাৰ ODF ফ্ৰী গাঁও হ'বলৈ, ODF অপেন ডেফিকেশ্যন ফ্ৰী গাঁওবিলাক হ'বলৈ ধৰিছে। আগত আমি যেতিয়া বিধায়ক হৈছিলোঁ প্ৰত্যেকখন গাঁৱত গ'লে কিছুমান দেখোঁ যে খুঁটা 4টা থাকে, আমি সুধোঁ যে কি হ'ল ঘৰটো, কয় যে এইটো ইন্দিৰা আৱাস যোজনাৰ নামত আবণ্টিত ঘৰ, আগত থকা ঘৰটোও নাইকিয়া হ'ল আৰু নতুনকৈ যিটো উঠিছিল ঘৰ সেইটোও নাইকিয়া হ'ল, সেইটো আধাতে ৰৈ গ'ল। কিন্তু এতিয়া এনেকুৱা এটা ব্যৱস্থা যে ডাইৰেক্ট বেনিফিট যিটো ডিবিটিৰ যোগেদি যি পইচা আজিকালি হিতাধিকাৰী একাউণ্টত সোমোৱা হয়, তাৰ জৰিয়তে প্ৰত্যেকটো ঘৰ সুন্দৰভাৱে বনি উঠে। আৰু মোৰ সমষ্টিতে আমি ক্লাষ্টাৰ এটা আমি ইতিমধ্যে শুভ উদ্বোধন কৰিছোঁ। 8 বাগান এৰিয়াত
8টা গৃহৰ এটা ক্লাষ্টাৰ দেখিলেই সেই এৰিয়াটো অঞ্চলটো ভাল লাগে ধুনীয়া লাইন লাইনকৈ এফালে 4টা লাইন 4টা ঘৰ এফালে 4টা ঘৰ সুন্দৰকৈ ব্যৱস্থাপনা হৈছে তাত পানীৰ ব্যৱস্থা হৈছে তাত বাথৰুমৰ ব্যৱস্থা হৈছে দেখিলে এনেকুৱা লাগে যেন এখন টাউনৰ এখন কলনী সেইখিনি আমাৰ চৰকাৰৰ দিনত এইখিনি কাম হৈ উঠিবলৈ লাগিছে সেইকাৰণে এই বিভাগটোৰ কাৰণে আৰু আমাক বেছি পইচা লাগে আমি দেখা পাওঁ যে টাউনবিলাকলৈ চহৰ নগৰত বহুত পইচা ধাৰ্য কৰা 100 কোটি 150 কোটি 200 কোটি এনেকৈ পইচা ধাৰ্য কৰা হৈছে আৰু তাত যিবিলাক সৰু সৰু ৰাস্তা থাকে 3 ফুটীয়া ৰাস্তা 4 ফুটীয়া ৰাস্তা সেইবিলাক ৰাস্তাও চহৰ নগৰত দেখা যায় যে পকা হৈ উঠিছে কিন্তু আমাৰ গাঁওবিলাকত কিছুমান এনেকুৱা ৰাস্তা থাকে ধৰক 4 ফুট 5 ফুট যিটো গড় কাপ্তানি বিভাগে ঢুকি নাপায়গে আৰু আমি পঞ্চায়তৰ যিবিলাক আমাৰ পুঁজি আহে তাৰ পৰা আজিকালি খৰচ কৰিবলৈ দিগদাৰ হয় কিয়নো টাইট আনটাইট দুটা ভাগত তাত বিভক্ত কৰি দিয়ে সেইকাৰণে মই ভাবোঁ যে এই গ্ৰাম্য যিবিলাক পথটো সৰু ক'ৰবাত 100 মিটাৰ হ'ব পাৰে 200 মিটাৰ হ'ব পাৰে 50 মিটাৰ হ'ব পাৰে কিন্তু মানুহৰ জনবসতিটো বহুত থাকে আৰু যিটো আমাৰ গড় কাপ্তানি বিভাগে ঢুকি নাপায়গে সেইকাৰণে মই অনুৰোধ কৰিম চৰকাৰক যাতে গ্ৰাম্য যিবিলাক পথ বুলি নকওঁ উপপথবিলাক বনাবৰ কাৰণে য'ত আমাৰ আত্মা লুকাই থাকে গাঁওবাসী সেই উপপথবিলাক বনাবৰ কাৰণে যাতে পুঁজি আবণ্টিত হয় আৰু আমাৰ পঞ্চায়তৰ ফালৰ পৰা সেই পথবিলাক যাতে বনোৱা ব্যৱস্থা কৰা হয় আৰু এটা আমাৰ গোটেই ভাৰতবৰ্ষতে বা গোটেই পৃথিৱীতে যে যিটো গ্ৰাম্য পৰ্যটন এই বিভাগটোৰ প্ৰতি এই আমাৰ যি পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট মিনিষ্ট্ৰী আছে এই মিনিষ্ট্ৰীটোৱে এই গ্ৰাম্য পৰ্যটন বিভাগটোক সামৰি ল'ব লাগে আৰু ইয়াৰ কাৰণে বেলেগ ধৰণে এটা ফাণ্ডৰ ব্যৱস্থা কৰিব লাগে যেনে যিবিলাক গাঁও থাকে তাত যাতে আলহী ঘৰৰ কাৰণে এই ডিপাৰ্টমেণ্টৰ পৰা পইচা দিয়া হয় আলহী ঘৰৰ যোগেদি আমি গাঁওবিলাকত অৰ্থনৈতিকভাৱে আমি উন্নয়ন কৰিব পাৰোঁ আৰু এটা ডাঙৰ সমস্যা দেখা যায় যে টাউনবিলাকত গাঁওবিলাকত টাউনত যিহেতু মিউনিচিপালিটি বোৰ্ড থাকে বা মিউনিচিপালিটি কৰ্পৰেশ্যন থাকে যি টাউনৰ দোকানীসমূহে হওক বা বাস কৰা লোকসকলকে হওক এটা মুঠিৰ গণ্ডিৰ ভিতৰত ৰাখি পেলাই তাৰ চিভিক যিবিলাক সমস্যা সেইবিলাক সমাধান কৰে কিন্তু আমাৰ গাঁওবিলাকতো আজিকালি এটা চাব আৰবান এৰিয়া কিছুমান ডেভেলপ হৈছে চাৰিআলি তিনিআলি যিবিলাক টাউনো নহয় গাঁও নহয় কিন্তু কোভিড কালত দেখা গ'ল যে তেনেকুৱা চাৰিআলি তিনিআলি বহুখিনি উন্নয়ন হৈ ডেভেলপ হৈ পেলাই এখন ডাঙৰ ডাঙৰ বজাৰৰ সৃষ্টি হৈছেগৈ কিন্তু তাত এই যিখিনি তাত ধৰক গাৰ্বেজ ৱেষ্ট মেনেজমেণ্টেই হওক বা তেনেকুৱা ধৰণৰ যে তেওঁলোকক কোনোবা টেক্সৰ যোগেদি বান্ধাৰ ব্যৱস্থাই হওক বা তেওঁলোকৰ কিছুমান আইনী প্ৰক্ৰিয়াৰ মাজত বান্ধোনেই হওক সেইবিলাক নথকাৰ কাৰণে এটা বিশৃংখল অৱস্থাৰ সৃষ্টি হৈছে যাৰ কাৰণে হয়তো আমাৰ সেই গাঁৱৰ পৰা আত্মাবিলাকো গুচি যাব যি ধৰণে গুৱাহাটীত আজি এজাক বৰষুণলৈ বানপানী হয় সেই ধৰণে সেই সমস্যাবিলাক কিন্তু সেই তেনেকুৱা অঞ্চলবিলাকতো আহিবলৈ গৈ আছে কিয় চাৰিআলি তিনিআলিত দেখা যায় যে আমাৰ যিবিলাক গাঁওবিলাকৰ যিবিলাক সৌন্দৰ্য সেইবিলাক নষ্ট কৰিছে কেলে দোকানীবিলাকৰ মাজত কোনো আইন নাই যে তেওঁলোকে জাবৰ জোঁথৰ ক'ত পেলাব তেওঁলোকৰ টেক্সৰ কোনো ছিষ্টেম নাই কোনে সেইখিনি মেনেজ কৰিব তাৰ ব্যৱস্থা নাই মই যে এই চাব আৰবান যিবিলাক এৰিয়া থাকে সেইবিলাকত এখন চাব আৰবান বডি থাকিব লাগে বা তেওঁলোকক একাউণ্টেবল কৰিব লাগে দোকানীবিলাককো আৰু তাৰ মই দেখাওঁ কিছুমান এনেকুৱা লোকেশ্যন থাকে এনেকুৱা চাৰিআলি তিনিআলি থাকে যাৰ সৰু হ'ব লাগে পাৰে স্থানটো কিন্তু তাৰ জিঅ'গ্ৰাফিকেল বা লজিষ্টিকেল ইম্পৰ্টেঞ্চটো বহুত বেছি বহুত উচ্চমানৰ মই এটা আপোনালোকক উদাহৰণ দিওঁ যে কহৰা চাৰিআলি কাজিৰঙাৰ এইটো এটা কেন্দ্ৰবিন্দু কহৰা চাৰিআলি এটা আন্তৰ্জাতিক পৰ্যটন ক্ষেত্ৰৰ কেন্দ্ৰবিন্দু কাজিৰঙা বুলিলে মানুহে বহুতে কহৰাত নামিলে বোলে কাজিৰঙা আমি পাই গ'লোঁ কিন্তু তাৰ যি এটা অৱস্থা এখন তাত চিভিক বডি নথকাৰ কাৰণে যে তাত যিখিনি লেতেৰ পেতেৰ অৱস্থা সেইখিনি কোনে মেনেজমেণ্ট কৰিব সেইটো এটা গাৰ্জেনবিহীন অৱস্থাৰ কাৰণে তাত এটা ইমান কদৰ্যময় পৰিৱেশৰ সৃষ্টি হৈছে যে ইফালে তাত গ'লে আমি আচলতে নিজে লাজ পাওঁ যে ইমান দেশ বিদেশৰ পৰ্যটক আহি পেলাই অসমৰ প্ৰতি কি ধাৰণা এটা লৈ যাব যে কাজিৰঙাখনেই যদি আমাৰ কাজিৰঙাৰ কেন্দ্ৰবিন্দুটোৱে যদি এনেকুৱা হয় এনেকুৱা লেতেৰা পেতেৰা এটা স্থান হয় তেনেহ'লে বেলেগ স্থান কি হ'ব মই আপোনালোকক অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় মই ফটো কেইখনমান আনিছোঁ আপোনাক দেখাইছোঁ বা আপোনালৈ প্ৰেৰণ কৰিম এখন তাত লিখা আছে আই লাভ কাজিৰঙা এইটো চেলফি পইণ্ট বনাইছিলে তাত এটা মেকশ্বিফ্ট দেখিছে আপোনালোকে
ইউৰিনেল আছে তাত ব্যৱহাৰ কৰি আছে এজন ব্যক্তিয়ে আৰু গোটেই জাবৰ জোথৰে ভৰি আছে এইটো কহৰা চাৰিআলিৰ দৃশ্য এটা গড় আমাৰ যাক লৈ আমি খুব গৰ্ব কৰোঁ যাক দেখাই দেখাই আমি পৰ্যটকৰ পৰা পইচা লৈ আছোঁ সেই চাৰিআলিটো চাওক গড়টো চাওক আৰু কাজিৰঙাৰ মেইন গেটখন চাওক কহৰা থানাৰ সন্মুখত এই জাবৰ জোথৰবিলাক চাওক এইটো কহৰা চাৰিআলিৰ দৃশ্য এইখিনি চাওক আপোনাৰ টুইটাৰটো আছিল এইটো মোৰ টুইটাৰটো দিছিলোঁ কিন্তু কোনে আচলতে এই ব্যৱস্থাখিনি কোনে কৰিব এইটো পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তত পৰে আজি যদি গাঁও পঞ্চায়তৰ সেইখিনি ক্ষমতা থাকিলেহেঁতেন যে এখন বডি বনোৱাৰ তেওঁলোকৰ যদি ক্ষমতা থাকিলেহেঁতেন পৰ্যাপ্ত যদি পুঁজি থাকিলেহেঁতেন তেওঁলোকৰ যদি এই দোকানী পোহাৰীবিলাকক আইনৰ গণ্ডিলৈ অনাৰ ক্ষমতা থাকিলেহেঁতেন তেতিয়া এনেকুৱা পৰিস্থিতি হ'বলৈ নাপায় আজি ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্টে চফা নকৰে যে পঞ্চায়তৰ এৰিয়া টুৰিজম ডিপাৰ্টমেণ্টে চফা নকৰে পঞ্চায়তৰ এৰিয়া টাউনে ঢুকি নাপায় আৰু গাঁও পঞ্চায়তৰ কোনো তাৰ ডিভাইচ নাই সেইকাৰণে গৈ পেলাই আমাৰ যিটো স্বাভিমান তাৰ অৱস্থা এয়া হৈছেগৈ সেইকাৰণে মাননীয় উপাধ্যক্ষ মহোদয় মষ্ট প্ৰবেবলি এইটো অট'নমাছ কাউন্সিলৰ ভিতৰত পৰে নেকি অট'নমাছ কাউন্সিলত নপৰে কহৰাৰ এইটো নপৰে তাত বজাৰ সমাৰ কৰিবৰ কাৰণে আমাৰ কাৰ্বি মহিলাসকল তালৈ আহে আৰু দোকান পোহাৰ তাত কোনো অৱস্থা নাই মই আজি এই মজিয়াতে মই অনুৰোধ কৰিম যাতে এই দোকান পোহাৰখিনি সম্পূৰ্ণকৈ নাইকিয়া কৰি আকৌ নতুনকৈ যিটো দেখিবলৈ সুন্দৰ হয় আন্তৰ্জাতিক মানদণ্ডৰ হয় তেনেকুৱা এটা মাৰ্কেট কমপ্লেক্স কৰিব লাগে য'ত বিভিন্ন ইউৰোপিয়ান টুৰিষ্টেই হওক বেলেগ বেলেগ দেশৰ টুৰিষ্টেই হওক আহি পেলাই তাতে নামে তাতে বজাৰ সমাৰ কৰে তাত অন্ততঃ পেচাব কৰিবলৈ এটা ভালকৈ ঘৰ নাই এখন বহি চাহ খাবলৈ এটা জেগা নাই বহিবলৈ এখন ভালকৈ বেঞ্চ নাই সেই ব্যৱস্থাখিনি আচলতে মই ভাবোঁ যে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টে এইখিনি গোটেই ব্যৱস্থাটো ল'ব লাগে আৰু এনেকুৱা যিবিলাক আমাৰ জিঅ'গ্ৰাফিকেল ছিগনিফিকেঞ্চ থকা জেগা আছে যিবিলাক টাউনো নহয় গাঁও নহয় চাহ বাগান এৰিয়া আছে সেই এৰিয়াবিলাকক আমি আচলতে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টক আমি অথৰিটি দি পেলাই তেওঁলোকক ক্ষমতা দি পেলাই তেওঁলোকক পুঁজি দি পেলাই আমি এইখিনি মেনেজমেণ্ট কৰিব লাগে নহ'লে কিন্তু আমাৰ যি কোৱা হয় যে গাঁৱত আমাৰ আত্মা থাকে সেই আত্মাটো কিন্তু নাইকিয়া হ'ব আৰু মই আগতেও কৈছোঁ যে যিখিনি আমাৰ গ্ৰাম্য উপপথ থাকে আমাৰ আজি ফাণ্ডবিলাক কি হয় আমাৰ যিবিলাক গাঁওবিলাকত ফাণ্ড আহে যে টাইট আনটাইট টাইটবিলাক অকল চেনিটেশ্যনত খৰচ কৰিব লাগে আৰু তাৰ কাৰণে এনেকুৱা হৈছে যে এখন স্কুলতে যে বাথৰুম দিবলৈ টয়লেট দিবলৈ জেগা নাই এখন স্কুলতে 2-3টা টয়লেট হৈছেগৈ য'ত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মঞ্জুৰি আহিছিল এই মঞ্জুৰিৰ বিৰুদ্ধে কেইবাটাও আমি কৰ্তন প্ৰস্তাৱ দেখিছোঁ আৰু এই কৰ্তন প্ৰস্তাৱ মই তীব্ৰভাৱে বিৰোধিতা কৰিছোঁ কাৰণ মহাত্মা গান্ধীৰ গ্ৰাম স্বৰাজ যি সপোন আৰু দীনদয়াল উপাধ্যায়ৰ যি অন্ত্যোদয়াৰ সপোন এই সপোন বাস্তৱত ৰূপায়িত কৰিবৰ বাবে গ্ৰামোন্নয়ন বিভাগৰ কৰণীয়ৰ বিষয়ে প্ৰশ্ন তুলি গ্ৰামোন্নয়ন বিভাগৰ পইচা কৰ্তন কৰিব বিচৰাটো মই ভাবোঁ দৰিদ্ৰ গণদেৱতাক উপহাস কৰাৰ দৰে ঘটনা হৈছে আৰু প্ৰস্তাৱটো এনেদৰে উত্থাপন কৰা হৈছে উপাধ্যক্ষ মহোদয় যে সমুদায় ধন কৰ্তন কৰি এটকালৈ এই বাজেটৰ ধন হ্ৰাস কৰিব বিচৰা হৈছে উপাধ্যক্ষ মহোদয় প্ৰায় 2200তকৈ অধিক গাঁও পঞ্চায়ত আছে বহুতো আঞ্চলিক পঞ্চায়ত আছে ইয়াৰ কৰ্মচাৰী আছে পঞ্চায়ত ব্যৱস্থাৰ লগত জড়িত কৰ্মচাৰী আৰু নিৰ্বাচিত প্ৰতিনিধিসকলৰ সংখ্যা যদি আমি চাওঁ ই 35,000ৰ কম নহয় প্ৰস্তাৱটো উত্থাপন কৰোঁতে অন্ততঃ এইটো কথা ভাবিব লাগিছিলে যে কৰ্মচাৰীসকলৰ দৰমহাৰ পৰা আৰম্ভ কৰি বাজেটত যিখিনি পইচা দিয়া হৈছে সেই পইচাৰ বিৰোধিতা কৰি উন্নয়নৰ বিৰোধিতা কৰি বিধানসভাৰ দৰে পৰ্যবৃত্ত মজিয়াত গ্ৰামোন্নয়ন বিভাগৰ গতিশীলতাক আমাক যিসকল ব্যক্তিয়ে নিৰ্বাচিত কৰি বিধানসভাত এই পবিত্ৰ বিধানসভালৈ পঠাইছে সেই ভোটাৰসকলক বিৰোধী দলৰ সদস্যসকলে প্ৰতাৰণা কৰাৰ দৰে ঘটনাই ঘটিছে মাননীয় উপাধ্যক্ষ মহোদয় আমি যোৱা বছৰৰ বাজেট যদি চাওঁ যোৱা বছৰ অৰিজিনেল বাজেট আছিলে আমাৰ 5,740 কোটি টকা তাৰ পাছত প্ৰথম সাপ্লিমেণ্টাৰী বাজেট যেতিয়া আহিছিলে প্ৰায় 2,654 কোটি টকা প্ৰথম সাপ্লিমেণ্টাৰী বাজেটত ধৰা হৈছিল দ্বিতীয় সাপ্লিমেণ্টাৰী বাজেটত 6,025 কোটি টকা ধৰা হৈছিল
আৰু তৃতীয় সাপ্লিমেন্টাৰী বাজেটত আমি কেইদিনমান আগতে যি বাজেট পাছ কৰিছো তাত প্ৰায় 2737 কোটি টকা ধাৰ্য কৰা হ'ল সৰ্বমুঠ যোৱা বিধানসভাৰ যোৱা কাৰ্যকালৰ বিত্তীয় বৰ্ষত 17,178 কোটি টকা গ্ৰামোন্নয়নৰ বাবে যোৱা পাৰ হৈ যোৱা বছৰটোত 17,178 কোটি টকা অসম চৰকাৰে খৰচ কৰিব বিচাৰিছে বা খৰচ কৰিছে ই অসমৰ ইতিহাসত এটা অভূতপূৰ্ব ঘটনা আৰু এনেদৰে এটা বছৰত 17,000 কোটি টকা গ্ৰামাঞ্চলৰ জনসাধাৰণৰ বাবে যি গ্ৰামাঞ্চলত অসমৰ 80% অধিক লোক বাস কৰে এই জনসাধাৰণৰ কাৰণে খৰচ কৰাৰ বাবে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় বিত্তমন্ত্ৰী মহোদয় আৰু গ্ৰামোন্নয়ন মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছো আমিনো কেনেদৰে পইচাখিনি খৰচ কৰো ক'ত কৰো এই কথাখিনিৰ মাজলৈ নোযোৱাকৈ কেৱল বাজেটৰ বিৰোধিতা কৰিবলৈ আমি যদি কৰ্তন প্ৰস্তাৱ আনো তেতিয়াহ'লে মই ভাবো শুদ্ধ নহ'ব বিগত সময়ছোৱাত কেঁচা ঘৰৰ যি সংজ্ঞা আছিল কেঁচা ঘৰৰ সংজ্ঞা পূৰ্বতে যি আছিল সেই সংজ্ঞাৰ ফলত অসমৰ বহু লাখ লোকে প্ৰধানমন্ত্ৰীৰ আৱাস গৃহৰ ঘৰ পোৱা নাছিল অসমৰ মাননীয় মুখ্যমন্ত্ৰী গতিশীল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত কেঁচা ঘৰৰ যি সংজ্ঞা এই সংজ্ঞা কেন্দ্ৰীয় চৰকাৰে গ্ৰামোন্নয়ন বিভাগে গ্ৰামোন্নয়ন মন্ত্ৰালয়ে সলনি কৰি দিলে আৰু সলনি কৰি দিয়াৰ ফলস্বৰূপে অসমৰ প্ৰায় 8 লাখতকৈ অধিক জনসাধাৰণ পৰিয়াল উপকৃত হ'ল আৰু নতুনকৈ 8 লাখতকৈ অধিক আমি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ লাভ কৰিবলৈ সক্ষম হলো এটা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি পইচা আহে এই পইচাৰ জৰিয়তে আমি কেনেদৰে সেই পৰিয়ালটোক উপকৃত কৰিব বিচাৰো সেই কথাটো কিছু আলোচনা কৰাৰ প্ৰয়োজন আছে আমি প্ৰথম পৰ্যায়ত 32,500 টকা পৰিয়ালটোৰ একাউণ্টত দিওঁ সেই কামখিনি যেতিয়া কৰে তাৰ পাছত 48,750 টকা দ্বিতীয় কিস্তি দিয়া হয় আৰু দুইটা কিস্তি যেতিয়া গৃহ নিৰ্মাণৰ কামখিনি সুকলমে হৈ যায় তেতিয়া 48,750 টকাৰ তৃতীয়টো কিস্তি দিয়া হয় আৰু তাৰ লগতে MGNREGA সংযোগ কৰি 21,755 টকা অতিৰিক্তভাৱে দিয়া হয় আৰু সেই দুখীয়া পৰিয়ালটোক স্বচ্ছ ভাৰত আঁচনিৰ অধীনত এটা শৌচালয় যোগান ধৰা হয় জল জীৱন মিছনৰ অধীনত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰা হয় সৌভাগ্য আঁচনিৰ অধীনত তেওঁলোকক বিজুলী যোগান ধৰা হয় আৰু উজ্জ্বলা আঁচনিৰ জৰিয়তে তেওঁলোকক আমি গেছৰ যোগান ধৰো যাৰ জৰিয়তে এটা পৰিয়ালক এটা ঘৰ শৌচালয় পানী বিজুলী আৰু ৰন্ধন গেছ সকলোখিনি যোগান ধৰি সেই পৰিয়ালটোক আগবঢ়াই লৈ যোৱা হয় উপাধ্যক্ষ মহোদয় গ্ৰামোন্নয়ন বিভাগৰ MGNREGAত প্ৰচুৰ পৰিমাণে পইচা আহে পইচা খৰচ কৰা হয় প্ৰায় 2,500 কোটি টকা এটা বছৰত MGNREGA আঁচনিৰ অধীনত যদি খৰচ হয় আমাৰ বিগত সময়ৰ অভিজ্ঞতাৰ পৰা ক'ব পাৰো যে আমাৰ 21-22ত প্ৰায় 2500 কোটি টকা MGNREGA আঁচনিৰ অধীনত খৰচ কৰা হৈছে MGNREGA আঁচনিৰ অধীনত 2500 কোটি টকা এবছৰত খৰচ কৰা হলে আমি ক'ব পাৰো যে আমাৰ 5 বছৰৰ কাৰ্যকালত 12,500 কোটি টকা বা তাতকৈ অধিক টকা আমি MGNREGA আঁচনিৰ অধীনত খৰচ কৰিব পাৰিম অধ্যক্ষ মহোদয় 12,500 কোটি টকা বা 13,000 কোটি টকা যেতিয়া আমি খৰচ কৰিম গ্ৰামাঞ্চলৰ উন্নয়ন উন্নয়ন বিভাগৰ জৰিয়তে আমি 2,000 কোটি টকা গাঁৱৰ বাটপথসমূহ উন্নয়নৰ কাৰণে খৰচ কৰিব পাৰো গাঁৱৰ 2,000 কোটি টকা খৰচ কৰি 5টা বছৰত যদি আমি গাঁৱৰ পথসমূহ উন্নতিকৰণ কৰো গাঁৱৰ পথসমূহ ভাল কৰো তেতিয়াহ'লে অধ্যক্ষ মহোদয় আমাৰ গাঁৱৰ যি ৰাস্তাৰ সমস্যা এই সমস্যা প্ৰায় সমাধান হোৱাৰ দিশত আগবাঢ়ি যাব গতিকে তাৰ লগত আমাৰ 15 ফাইনেন্সৰ পইচাবিলাক আহে 15 ফাইনেন্সৰ পইচাত আমি 25% পইচা
ৰুৰেল কানেক্টিভিটি বা ৰাস্তাত খৰচ কৰিব পাৰোঁ। গতিকে গ্ৰামোন্নয়ন বিভাগটোক সঠিক ৰূপে লৈ যাবলৈ হ'লে কিছু প্ৰশিক্ষণৰ প্ৰয়োজন আছে। এই বিভাগটোৰ কিছু কৰ্মচাৰী বিশেষকৈ অভিযন্তা জিপিচি জিআৰএছ যিসকল আছে তেওঁলোকক অধিক কৰ্মদক্ষ কৰি তোলা প্ৰয়োজন। শেহতীয়াভাৱে MMSৰ জৰিয়তে মোবাইল মনিটৰিং ছিষ্টেমৰ জৰিয়তে MGNREGA আঁচনিৰ যিসকল শ্ৰমিকসকলৰ এটেণ্ডেঞ্চৰ ব্যৱস্থা কৰা হৈছে। মই এই পবিত্ৰ সদনৰ মাজেৰে অসমৰ MGNREGA শ্ৰমিকসকলক অনুৰোধ জনাওঁ যে MGNREGA শ্ৰমিকসকলক যি পইচা দিয়া হয় সেই পইচাৰ বিপৰীতে তেওঁলোকে যি কাম কৰিব লাগে বহু ক্ষেত্ৰত আমি সমস্যাৰ সন্মুখীন হওঁ যে MGNREGAৰ শ্ৰমিকজন আহে পইচা নিশ্চিত বুলি ধৰি লোৱাৰ পাছত তেওঁলোকে যিখিনি কাম কৰিব লাগে দিনটোত 4 ঘণ্টা কাম কৰিব লাগে সেই কাম নকৰে আৰু নকৰাৰ ফলত কামখিনি থাকি যায় ওয়েজেছৰ কামখিনি থাকি যায় তেওঁলোকে বহি থাকে কাম কমকৈ কৰে যি আমাৰ উন্নয়নক ৰহিত কৰিব। সেই কাৰণে MMSৰ জৰিয়তে 20 জনতকৈ অধিক শ্ৰমিকে যেতিয়া কাম কৰিব তেওঁলোকৰ এটেণ্ডেঞ্চ আহোঁতেও লোৱা হ'ব যাওঁতেও লোৱা হ'ব আৰু তাৰ পাছত সেই অঞ্চলৰ যাতে কামটো সঠিকভাৱে ৰূপায়িত হয় তাৰ কাৰণে কাম কৰা হ'ব আৰু তাৰ কাৰণে বিভাগটোক অধিক গতিশীল অধিক কাৰ্যক্ষম কৰি তোলা প্ৰয়োজন। মই লগতে এই সময়ত এটা অনুৰোধ জনাওঁ যে MGNREGA আঁচনিৰ অধীনত এটা পঞ্চায়তত মাত্ৰ 20টা কাম কৰিবলৈ পাৰমিশন দিয়া আছে। এটা 20টা কাম কৰিলে সেই পঞ্চায়তত যদি 1000 জব কাৰ্ড আছে জব কাৰ্ড হোল্ডাৰসকলক আমি 100 দিনৰ কৰ্মদিন দিয়াটো সম্ভৱ নহয়। গতিকে আজি এই বিধানসভাত আমি এটা অনুৰোধ জনাওঁ যে 20টা মেক্সিমাম অনগোয়িং কামৰ যিটো লিষ্ট আছে এই ইয়াক 50টা বা 60টালৈ আগবঢ়াব লাগে অন্যথা গাঁৱৰ অঞ্চলত আমি যি পইচা খৰচ কৰিব লগা আছে এই পইচা আমি খৰচ কৰিব নোৱাৰিম। তাৰ লগতে অধ্যক্ষ মহোদয় পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ এটা অভিলাষী আঁচনি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ স্বপ্নৰ আঁচনি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এক বলিষ্ঠ পদক্ষেপ অমৃত সৰোবৰ। প্ৰায় 3000 অমৃত সৰোবৰ খান্দি উলিওৱাৰ যি প্ৰয়াস এই প্ৰয়াসৰ জৰিয়তে 3 কোটি কিউবিক মিটাৰ জল সঞ্চয়নৰ ব্যৱস্থা হ'ব। যি সময়ত আমি খৰাং পৰিস্থিতিৰ সৈতে মুখামুখি হৈছোঁ যি সময়ত আমাৰ পানীৰ সমস্যা হৈছে সেই সময়ত একেলগে 3000 হেক্টৰ মাটিত পুখুৰী খানি জল সঞ্চয়নৰ কাৰণে যি আঁচনি লৈছে এই আঁচনি আমাৰ পৰিৱেশ সুৰক্ষিত কৰিব আৰু প্ৰত্যেকটো আঁচনিৰ বাবে 24,09,073 টকাকৈ ধাৰ্য কৰা হৈছে। এই পইচাৰ ভিতৰত 11,80,048 টকা মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰামীণ বিকাশ যোজনাৰ জৰিয়তে দিয়া হৈছে যাৰ জৰিয়তে পুখুৰীৰ মাটি খনা কামটো MGNREGA শ্ৰমিকৰ পৰিৱৰ্তে আমি মেচিন লগাই বা আমি মেকানিকেলি আমি খানিব পৰা হৈছে। তাৰ লগতে পুখুৰীটোত মাছ পুহিবৰ বাবে মীন বিভাগৰ পৰা 1,20,000 টকা আমি ইনপুট সাবসিডি পাম। এই ইনপুট সাবসিডি পোৱাৰ পাছত অন্যান্যখিনিৰ কাৰণে বাউণ্ডাৰী ৱাল সোলাৰ লাইট গছ ৰোৱা ইত্যাদিৰ কাৰণে আৰু কিছু টকা ধাৰ্য কৰা হৈছে যাৰ জৰিয়তে অমৃত সৰোবৰ আঁচনিৰ জৰিয়তে আমি 3000 অমৃত সৰোবৰত 10 জনকৈ যদি আমি ব্যক্তিক সংস্থাপিত কৰিব পাৰোঁ তাত মহিলা আত্মসহায়ক গোটসমূহক সংস্থাপিত কৰাৰ লক্ষ্য স্থিৰ কৰা হৈছে। মই আৰু এটা অনুৰোধ কৰিম যে মহিলা আত্মসহায়ক গোটৰ লগতে তাত যাতে কোঅপাৰেটিভ সোসাইটিসমূহকো মাছ পালন কৰিবৰ কাৰণে সুবিধা দিয়ে আৰু ইয়াৰ জৰিয়তে প্ৰায় 150 কোটি টকা মাছ উৎপাদন কৰাৰ যি চৰকাৰে লক্ষ্য স্থিৰ কৰি লৈছে এই লক্ষ্যৰ জৰিয়তে আহি থকা দিনবিলাকত অসমত বাহিৰৰ পৰা মাছ আহি থকাৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত আমাৰ বহুখিনি আমি বাধা দিব পাৰিম আৰু আমাৰ অৰ্থনৈতিক ব্যৱস্থা শক্তিশালী কৰিব পাৰিম। মাননীয় উপাধ্যক্ষ মহোদয় MGNREGA আঁচনিৰ জৰিয়তে 260টা পাৰ্মিছেবল ৱৰ্ক আছে 260টা কাম আমি কৰিব পাৰোঁ কিন্তু বিভাগটোৱে শক্তিশালীভাৱে স্থিতি নোলোৱাৰ বাবে
এই 260টাৰ পৰিৱৰ্তে 8টা বা 10টা কাম কৰিয়ে আমি বিভাগটোৰ কাম কাজখিনি সীমাবদ্ধ কৰি ৰাখিছোঁ। মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম পাৰ্মিসিবল ওয়ার্কবিলাক যেনেকৈ আগবঢ়াই নিব পাৰি তাৰ কাৰণে বিভাগৰ বিষয়া কৰ্মচাৰীসকলক কিছু প্ৰশিক্ষণ দিয়াৰ প্ৰয়োজন। আজি যদি যায় মই মোৰ নিজৰ সমষ্টিৰ কথা কম, মই মোৰ সমষ্টিত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিষয়া কৰ্মচাৰী নিৰ্বাচিত প্ৰতিনিধিৰ লগত লগ হৈ কিমান ধুনীয়াকৈ গ্ৰামীণ মহিলা বজাৰ কৰিছোঁ। যিখন গ্ৰামীণ মহিলা বজাৰ সাপ্তাহিক বজাৰ কৰিছোঁ অসমৰ ভিতৰত আটাইতকৈ প্ৰথমখন মহিলা বজাৰ প্ৰায় 50 লাখ টকা 49 লাখ কেইহাজাৰ মান টকা নাওজানত আমি কৰিছোঁ। এইখন যোৱা পুৰহি মই উদ্বোধন কৰি আহিছোঁ 50 লাখ টকায় তাৰ নিৰ্মাণ কৰা গৃহ। এনে ধৰণৰ ৰুৰেল হাটৰ জৰিয়তে যিটো MGNৰেগাত ব্যৱস্থা আছে আমি সমগ্ৰ অসমৰ কিছু পৰিৱেশ আৰু পৰিস্থিতি সলনি কৰিব পাৰোঁ। মই আৰু বিশেষ দীঘলীয়া বক্তব্য ৰাখিব বিচৰা নাই। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ হ'ল ৰাজ্যখনৰ 80% লোকক সামৰি ল'ব পৰা এটা বিভাগ। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ হ'ল দীনদয়াল উপাধ্যায় অন্ত্যোদয় আজি অন্তিমজন ব্যক্তিৰ উদয় কৰিব পৰাকৈ অন্তিমজন দুখীয়া ব্যক্তিক উদ্ভাসিত কৰিব পৰাকৈ আগবাঢ়ি লৈ যাব পৰা এটা বিভাগ। এই বিভাগৰ সকলো প্ৰকাৰৰ সৰ্বাংগীনভাৱে আগবঢ়াই লৈ যাব পৰাটোৱে গ্ৰাম্যাঞ্চলৰ জনসাধাৰণক আগবঢ়াই লৈ যোৱাটোৱে সুচাব। আৰু এনে ক্ষেত্ৰত কৰ্তন প্ৰস্তাৱ এটকালৈ হ্ৰাস কৰি জনবিৰোধী এটা স্থিতি লোৱা বুলি মই অভিযোগ কৰি মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। থ্যাংক ইউ। মাননীয় সদস্য নিজামুদ্দিন রহমান অ্যাবসেন্ট আছে। সো নিজামুদ্দিন চৌধুরী। মাননীয় উপাধ্যক্ষ মহোদয়, আপনার 7 মিনিট দিছে দলে। আজকে পঞ্চায়েত ও গ্রামোন্নয়ন বিভাগের উপর আনিত কর্তন প্রস্তাবের অংশ হিসাবে আমি আমার সমষ্টির কিছু সমস্যা আপনার মাধ্যমে সরকারের দৃষ্টি আকর্ষণ করছি। অধ্যক্ষ মহোদয়, প্রথমে আমাকে অল্প সময় বলার সুযোগ দেওয়ার জন্য আপনাকে অশেষ অশেষ ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, প্রধানমন্ত্রী আবাস যোজনার হিতাধিকারী বাছাইয়ের জন্য 2018 সনে যে সার্ভে অর্থাৎ GHATAK করা হয়েছিল সেই সময় সঠিক সার্ভে না হওয়ার জন্য অনেক নৈন্য মানুষ হিতাধিকারী তালিকা থেকে বঞ্চিত হয়েছিলেন। সেই সব মানুষদের নাম পুনরায় অন্তর্ভুক্ত করার জন্য সরকার কি কোনো পদক্ষেপ গ্রহণ করবে, তাই আপনার মাধ্যমে বিভাগীয় মন্ত্রী মহোদয়ের কাছ থেকে জানতে চাই। উপাধ্যক্ষ মহোদয়, আমরা সকলেই জানি যে এনআরসির প্রক্রিয়া চলার সময় যে অনেক মানুষ তাদের ফিঙ্গারপ্রিন্ট দিয়েছিলেন এবং সেই সব মানুষের নাম প্রধানমন্ত্রী আবাস যোজনার ওয়েটিং লিস্টেও ছিল, কিন্তু এদের অনেকের আধার কার্ড নেই। সেই কারণে গড় পাওয়া থেকে বঞ্চিত। সেই সব মানুষ গড় পাইয়ে দিতে সরকার কি কোনো পদক্ষেপ গ্রহণ করবেন, তাই উপাধ্যক্ষ মহোদয় আপনার মাধ্যমে মন্ত্রী মহোদয়ের কাছ থেকে জানতে চাই। উপাধ্যক্ষ মহোদয়, আরও একটি বিষয় হচ্ছে প্রধানমন্ত্রী আবাস যোজনা যেসব কাজ হয় সেই সব কাজের ঠিক সময় মতো কিস্তি না পাওয়ার কারণে মানুষের সেই সব কাজ পূরণ করা অসম্ভব। সেইগুলা কিস্তি সরকার যদি সময় মতো না দেয় সেইগুলা গড় কখনো পূরণ করা যায় না। তাই আমি
আপনার মাধ্যমে মন্ত্রী মহোদয়কে কাছ থেকে জানতে চাই যে সেইগুলা ঘরের কিস্তির টাকা সময় মতো দেওয়া হবে কি। আরো উপাধ্যক্ষ মহোদয়, যে এমজি এনডেগার যেগুলা রাস্তা, সেইগুলা রাস্তার যে দেখা যায় প্রতিটা ব্লকে স্ব রাস্তা আছে, কিন্তু সেইগুলা রাস্তার যেগুলো মেটেরিয়ালসের রাস্তা আছে, মাটির কাজ করার পরে যেগুলো মেটেরিয়ালসের কাজ হয় সেগুলো বন্ধ থাকে, কিন্তু অনগোয়িং স্ব রাস্তা আছে, সেই রাস্তাগুলা কাজ না হওয়ার কারণে এই পঞ্চায়েত বিভাগ অতি গুরুত্বপূর্ণ একটা বিভাগ, সেই বিভাগের লগে আমরা গ্রামের প্রত্যেক ধনী গরিব সবাই জড়িত থাকি। আর এই রাস্তাগুলা কাজ প্রতিটা ব্লকে গেলে দেখা যায় 300-400 রাস্তা আছে, কিন্তু এই রাস্তাগুলার 60% কাজ করিয়া অনগোয়িং করিয়া সেগুলা বন্ধ করে রাখা আছে। তাই সেগুলা যাতে যেগুলা কাজ পুরা হয়েছে পুরা করার জন্য আমি মন্ত্রী মহোদয়ের কাছে অনুরোধ করছি, অথবা এইগুলা কাজ যেগুলা পুরা হয় না এইগুলা বন্ধ যাতে করা হয়, কারণ সেগুলো অনেক টাকা সেগুলো থেকে আত্মসাৎ করা হয়েছে, করার পরে দেখা গেছে যে সেইগুলা যদি ইনকোয়ারিও ধরা পড়বে, তাই কিছুটা ব্যাখ্যা রেখে অনগোয়িং রাখা হয়। আরো যদি আমরা দেখি প্রত্যেকটা ব্লকে যে আমরা সরকারি যেগুলা পঞ্চায়েত কর্মচারী আছেন, সেই কর্মচারীর মধ্যে সেক্রেটারি যেগুলো আছেন, একজন সেক্রেটারি কমসে কম 3-4টা জিপির চার্জে আছেন, তাই চালানো অনেক কষ্ট, টাইম মতো সেক্রেটারি পাওয়া যায় না, সেটা সরকার যাতে সেই পর্যাপ্ত কর্মচারী দেওয়া হয় সেটাও আমি অনুরোধ করছি। অধ্যক্ষ মহোদয়, আমরা গ্রামের যেগুলা রাস্তা, এই রাস্তাগুলা এই পঞ্চায়েতের মাধ্যমে যদি হয় না তাহলে বিকল্প কোনো ব্যবস্থা নাই, কারণ আমরা আমাদের বিধায়কের তহবিল থেকেও সেইগুলো দেওয়া যায় না, তাই সেই পঞ্চায়েতে যেগুলো রাস্তা আছে সেইগুলোর উপরে যাতে মন্ত্রী মহোদয় গুরুত্ব দেন। আজকে দেখা যায় যেগুলা জব কার্ডের 100 দিনের টাকা পাওয়ার কথা ছিল, কিন্তু একজন জব কার্ডধারী 20 দিনও পায় না, সেটার উপর আমি আপনার মাধ্যমে মন্ত্রী মহোদয়কে অনুরোধ করে আমার বক্তব্য এখানে শেষ করছি। ধন্যবাদ। মাননীয় সদস্য সুশান্ত বড়গোহাঁই। মাননীয় উপাধ্যক্ষ মহোদয়, আজি বিৰোধী পক্ষই যি কাটমোচন আনিছে তাৰ বিৰোধিতা কৰি আমাৰ মাইক চলি আছে, দুটামান কথা আগত ৰাখিব বিচাৰিছোঁ যে আমাৰ গোটেই সমগ্ৰ অসমৰ প্ৰায় 80% আমি গ্ৰাম্য অঞ্চলত বসবাস কৰোঁ, আৰু গাঁও পঞ্চায়তসমূহে আমাৰ অট'নমাছ কাউন্সিল কেইখনক বাদ দি প্ৰায় সমগ্ৰ গাঁওবিলাকৰ উন্নয়নৰ পৰিকল্পনা আৰু কাঠামোৰ তেখেতসকলে পৰিকল্পনা কৰে উন্নয়নৰ, আৰু কেনেধৰণে গাঁওবিলাকৰ সমস্যাসমূহ গাঁও পঞ্চায়তৰ যোগেদি আঁতৰাব পৰা যায় তাৰো গাঁও সভাবিলাকত উত্থাপন কৰা হয়। কিন্তু দেখা পোৱা যায় যে গাঁও সভাবিলাকত যিমানখিনি সমস্যা উত্থাপন কৰা হয় তাৰে প্ৰায় 10% সমস্যাহে একশ্যন প্লেনত সোমোৱা হয়। একশ্যন প্লেনখন বনাওঁতে সকলোখিনিয়ে লৈ সামৰি বনোৱা হয়, কিন্তু একশ্যন প্লেনৰ যেতিয়া কামবিলাক কৰা হয় তেতিয়া প্ৰায় 10% সমস্যাবিলাকৰ সমাধানৰ কাৰণেহে কাম হাতত লোৱা হয়। আৰু এটা কথা দেখা পোৱা যায় যে আমাৰ যিটো ইলেক্ট্ৰেল পঞ্চায়তৰ ব্যৱস্থা, যিটো আমাৰ 3 টায়াৰ ব্যৱস্থা বুলি কওঁ, তাতে গাঁও পঞ্চায়ত আৰু জিলা পৰিষদৰ লোকেহে কিছু সিদ্ধান্ত হয়। আঞ্চলিক পঞ্চায়তৰ সদস্যসমূহে সিদ্ধান্তৰ ক্ষেত্ৰত বা উন্নয়নৰ ক্ষেত্ৰত কাম কৰাৰ ক্ষেত্ৰত বিশেষ একো
কৰা হোৱা দেখা পোৱা নাযায় সেইকাৰণে মাননীয় মন্ত্ৰী মহোদয়ক এই কথা বতৰালৈ চিন্তা চৰ্চা কৰাৰ প্ৰয়োজন আছে বুলি ভাবিছোঁ যে আঞ্চলিক পঞ্চায়তখন 3 টায়াৰ ছিষ্টেমত আমাৰ পঞ্চায়তী ব্যৱস্থাত আছে ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ হৈ আছে কিন্তু উন্নয়নৰ ক্ষেত্ৰত তেওঁলোকক বিশেষ তাতে সুবিধা দিয়া নহয় সেইকাৰণে কেনেধৰণে কি পৰিকল্পনায়েদি আমি কৰিব পৰা যায় বা ভৱিষ্যতে যদি আঞ্চলিক পঞ্চায়তখন আমাৰ প্ৰয়োজন আছে নে নাই আঞ্চলিক পঞ্চায়তৰ পষ্টটো তাৰো বিবেচনা আমাৰ এই বিধানসভা মজিয়াত আমাৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ প্ৰয়োজন আছে বুলি অনুভৱ কৰিছোঁ এতিয়া কথাটো হ'ল যে ইমান ডাঙৰ যি বিভাগ এই বিভাগটোত যেতিয়ালৈকে গাঁও পঞ্চায়তৰ সেক্ৰেটাৰী বা সেক্ৰেটাৰী আৰু ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভজনৰ পঞ্চায়তৰ প্ৰেচিডেণ্টজনৰ লগত একেলগে মিলি যেতিয়ালৈকে কামবিলাক নহ'ব তেতিয়ালৈকে গাঁওবিলাকত উন্নয়নৰ ছবিখন দেখা পোৱা নাযায় এতিয়া এনে বহু আমাৰ পঞ্চায়ত আছে যিবিলাক পঞ্চায়তত সেক্ৰেটাৰী এজনে দুখন পঞ্চায়ত চম্ভালিবলগীয়া হৈছে বা তিনিখন পঞ্চায়তত চম্ভালিবলগীয়া আছে যিটো এতিয়া বিৰাট ডাঙৰ অসুবিধা আমাৰ গাঁওবিলাকত হৈছে কাৰণ আমাৰ বেছিভাগ ভিতৰুৱা গাঁওবিলাকত আজিৰ দিনতো আমাৰ যিটো আমাৰ নেটৰ যিটো যোগাযোগ হ'ব লাগে সেই যোগাযোগবিলাক কেতিয়াবা নাথাকে আৰু এই ক্ষেত্ৰত আমাৰ দেখা পোৱা যায় যে আমাৰ যিখিনি কাম প্ৰকৃততে কৰিব লাগে সেই কামবিলাক হৈ নুঠেগে আৰু দ্বিতীয় কথাটো হ'ল যে সেক্ৰেটাৰীজনো কেতিয়াবা ইমান দূৰৰ পৰা আহিবলগীয়া হয় যে পঞ্চায়তৰ গোটেই মানুহখিনি বহি থাকে কিন্তু সেক্ৰেটাৰীজন নোহোৱাৰ কাৰণে বা জিআৰএছজন নোহোৱাৰ কাৰণে আমাৰ গোটেই পঞ্চায়তৰ অফিচটোৱে ডিফাংক হৈ থাকে আৰু প্ৰায় পঞ্চায়তৰ অফিচৰ ওপৰতে নিৰ্ভৰ কৰি আমাৰ সেই পঞ্চায়ত এলেকাৰ সকলোখিনি মানুহ তাত যায় আজি মোৰ সমষ্টিতে আমি দেখা পোৱা গৈছিলে মাজতে যে বেংক লিংকেজৰ যিটো আধাৰ কাৰ্ড লিংকেজ হ'ব লাগে তাৰ পিছতে পঞ্চায়তৰ লগত লিংক হোৱাৰ পিছতহে জব কাৰ্ড পায় সেই লিংকেজটো নোহোৱাৰ কাৰণে বহুতে জব কাৰ্ডৰ মানুহে কাম কৰিবলৈ অসুবিধা হৈছিলে এতিয়া সেই লিড বেংকবিলাকৰ লগত আমি আলোচনা কৰাৰ পিছতো আমি তাৰ ফল নাপাওঁ কেতিয়াবা লিড বেংকৰ লগত আমাৰ ডিচিয়ে আলোচনা কৰাৰ পিছতো কিছুমান ফল নোপোৱা হয় আৰু যেতিয়া সময়মতে কাম নহয় সময়মতে কাম নহ'লেও কেতিয়াবা বাৰিষা আহি যায় আৰু বাৰিষাৰ দিনত সকলোবিলাক কাম হাতত ল'ব নোৱাৰি কিছুমান খৰালি দিনত কৰিবলগীয়া হয় এই কথা বহুখিনি আমি দেখা পোৱা যায় যিবিলাক আমি ভালকৈ পৰিকল্পনা কৰাৰ প্ৰয়োজন আছে আজি এটা কথা মই আমাৰ তাত অনুভৱ কৰিছোঁ যে বাগান অঞ্চলত আমাৰ যেতিয়া মানে প্লাকিং বন্ধ হয় বা বাগানৰ কাম কাজ বন্ধ হয় ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী এনেকুৱা ধৰণৰ মাহ 3টা মাহত সেই সময়তে তাত MG এনেগা কাম বেছি হয় কিন্তু যিহেতু বাগান অঞ্চলৰ আগতে আমি মানে আমাৰ যিটো একশ্যন প্লেনত আমি ভালদৰে নোহোমোৱাৰ কাৰণে তাত জব কাৰ্ডত এনৰলমেণ্ট আছে কিন্তু কামবিলাক হোৱা দেখা পোৱা নাযায় সেইকাৰণে আমি স্পেচিয়েলি যিবিলাক বাগান অঞ্চল আছে সেই অঞ্চলবিলাকত এই সময়ছোৱাত যিহেতু খৰালি হৈ থাকে এই সময়ছোৱাত যাতে আমাৰ বাগানৰ যিবিলাক লাইন আছে বা বাগানৰ যিবিলাক নলা আছে বা আমাৰ য'ত আমাৰ শ্ৰমিকসকল বসবাস কৰে সেই অঞ্চলটোৰ কাৰণে স্পেচিয়েল ড্ৰাইভ কৰাৰ এটা প্ৰয়োজন আছে বুলি মই অনুভৱ কৰোঁ এতিয়া এটা কথা মই মাননীয় মন্ত্ৰী মহোদয়ক এটা অনুৰোধ জনাওঁ যে আমাৰ পঞ্চায়তবিলাকত যেতিয়া ফুল ষ্ট্ৰেংথ আমাৰ এমপ্লয়ি নাথাকিব তেতিয়ালৈকে পঞ্চায়তবিলাকে যেনেধৰণে আমি কামৰ পৰিকল্পনা কৰোঁ বা আগবাঢ়ি যাব বিচাৰোঁ তেনেধৰণে আগবঢ়াত কিছু অসুবিধা হয় সেইকাৰণে মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম যে আমাৰ প্ৰত্যেকটো পঞ্চায়ততে ফুল ষ্ট্ৰেংথটো থাকিব লাগে আৰু প্ৰত্যেকটো পঞ্চায়ততে এজন সেক্ৰেটাৰী হ'ব লাগে যাতে এজন সেক্ৰেটাৰীয়ে দুখন পঞ্চায়তত যাবলগীয়া নহয়গে কাৰণ এতিয়া কিছু এনেকুৱা সেক্ৰেটাৰী আছে যে বহুত দূৰত ট্ৰেন্সফাৰ হৈ আহিছে তেওঁলোকে ট্ৰেন্সফাৰ অহাৰ পিছতো সেই ভিতৰুৱা পঞ্চায়তখনলৈ যোৱাৰ অসুবিধা বা কিবা কাৰণত তেওঁলোকে নাযায় যদি নাযায় তাত কেনেধৰণে কি ব্যৱস্থা কৰিব পৰা যায় তাৰো চিন্তা চৰ্চা কৰাৰ সময় আহিছে বুলি মই ভাবোঁ এটা কথা মই আজি এই সদনত আমাৰ মন্ত্ৰী মহোদয়ক জনাব বিচাৰোঁ যে বহুতে ৰৈ থাকে যে আমাৰ জব কাৰ্ডৰ যোগেদি আমি যিখিনি সময়ত আমাৰ খেতি বাতি নহয় এই সময়খিনিত কেনেধৰণে আমি জব কাৰ্ডৰ যোগেদি নিজৰ পঞ্চায়তৰ উন্নয়নৰ কথাবিলাক আমি জড়িত হ'ব পাৰোঁ বা ঘৰতে থাকি আমি কেনেধৰণে জব কাৰ্ডৰ আমাৰ যিটো মানে উপাৰ্জন সেই উপাৰ্জনেৰে কেনেকৈ আমি আমাৰ পৰিয়ালটো চলাব পাৰোঁ কিন্তু কেতিয়াবা দেখা পোৱা যায় যে জব কাৰ্ড পোৱাৰ পিছতো কেতিয়াবা 3 মাহলৈকে পইচাবিলাক আমাৰ শ্ৰমিকৰ মানে আমাৰ জব কাৰ্ড হোল্ডাৰ একাউণ্টত নোসোমায় এই যেতিয়া একাউণ্টত নোসোমায় এই ব্যৱস্থাবিলাক আমি কেনেধৰণে আমি সমাধান কৰিব পাৰোঁ তাৰো চিন্তা চৰ্চা কৰিব লাগে বুলি মই ভাবোঁ এটা কথা আমি দেখিছোঁ যে আমাৰ যিবিলাক গাঁৱৰ ভিতৰুৱা ৰাস্তা কিছুমান এনেকুৱা ৰাস্তা আছে যিবিলাক ৰাস্তা 150 মিটাৰ 200 মিটাৰ বা 400 মিটাৰ এই ৰাস্তাবিলাক
PWD যোগেদি বনোৱাটো সম্ভৱ নহয় আৰু এই ৰাস্তাবিলাকত খুব ডাঙৰ গাড়ীও অহা যোৱা নকৰে কিন্তু এই ৰাস্তাবিলাক আমি যেতিয়া মেটেৰিয়েলছটো দিব পাৰিম বা এই ৰাস্তাবিলাকত যেতিয়া আমি পেভাৰ্ছ ব্লক দিব পাৰিম যিটো ব্যৱস্থা আছে কিন্তু আমাৰ কেতিয়াবা মেণ্ডেজ আৰু আমাৰ মেটেৰিয়েলছৰ ৰেচিঅ' প্ৰপৰ্চন কেতিয়াবা ভালকে নোহোৱাৰ কাৰণে বা বিভাগীয়ভাৱে ভালকে নকৰাৰ কাৰণে কেতিয়াবা আমি এনেকুৱা বহুত ৰাস্তা ল'বলৈ সুবিধা নাপাওঁ বা ল'ব নোৱাৰোঁ এই ক্ষেত্ৰত কেনেধৰণে আমি আগবাঢ়িব পৰা যায় এই কথাবিলাকো আমি ভালকে আমি বিভাগীয়ভাৱে আমি চিন্তা চৰ্চা কৰাৰ প্ৰয়োজন আছে বুলি মই ভাবিছোঁ এটা কথা মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে আজি গ্ৰামোন্নয়ন বিভাগে যিমান মানে দ্ৰুতভাৱে আমাৰ উন্নয়নবিলাক সাধন কৰিব সিমানেই আমি কিছু ক্ষেত্ৰত আমি আগবাঢ়ি যাম কাৰণ আমাৰ ওপৰত বক্তা এজনে কৈছে যে আমি শেষৰজন মানুহৰ অন্তোদয় যিটো আমি শেষৰজনক দুখীয়া মানুহক সহায় কৰাৰ একমাত্ৰ আমাৰ চৰকাৰী আঁচনি অন্তৰ্ভুক্ত কৰা এটা ব্যৱস্থা হ'ল আমাৰ এই গ্ৰামোন্নয়ন বিভাগ আৰু এই গ্ৰামোন্নয়ন বিভাগৰ বহুখিনি কাম আছে বহুখিনি কামৰ ভিতৰত আমি কিছুমান কাম এনেকুৱা দেখিছোঁ যিবিলাক কামৰ যোগেদি আমি ইচ্ছা কৰোঁ কামবিলাক কৰিবলৈ কিন্তু ক'ৰবাত নহয় ক'ৰবাত পৰিকল্পনা অভাৱত আমাৰ অসুবিধা হৈ পৰিছে মাজতে আমাৰ তাতে ভালদৰে যিবিলাক আমাৰ ৱেটিং লিষ্টৰ যিবিলাক ঘৰ আছিলে সেই ৱেটিং লিষ্টৰ ঘৰে এতিয়া আমাৰ যথেষ্টখিনি সমস্যা কৰিছে কাৰণ এই ৱেটিং লিষ্টখনৰ কি হ'ব বা কি নহয় এই কথাটো আমাৰ ভালদৰে আমাক যদি ভালদৰে জনাই দিয়ে তেতিয়াহ'লে বিভাগীয়ভাৱে যদি ভালকৈ জনাই দিয়ে তেতিয়াহ'লে আমি সেই যিসকলৰ একেবাৰে দুখীয়া মানুহ কিন্তু ৱেটিং লিষ্টত আছে যে তেখেতসকলে ভাবিছে ঘৰ পাম নে নেপাম সেই মানুহখিনি ঘৰ কেতিয়া পাব বা কেনেধৰণে পাব সেই কথাবিলাক জনাবলৈ পালেও আমি কিছু তেখেতসকলক সকাহ দিব পাৰিম কাৰণ এই ৱেটিং লিষ্টত এনেকুৱা কিছুমান মানুহৰ নাম সোমাই আছে যিবিলাক সঁচাকৈ একেবাৰে ঘৰ পাবলগীয়া কিন্তু কিহৰ কাৰণে ৱেটিং লিষ্টত সোমালে আজিলৈকে পঞ্চায়তৰ প্ৰেচিডেণ্টসকলেও ভালদৰে নাজানে সচিবসকলেও ভালকৈ নাজানে বা BDO-সকলক ক'লেও মানে তাৰ উত্তৰটো এতিয়ালৈকে পোৱা হোৱা নাই কিন্তু তাৰ মাজতে মাননীয় মন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা মুখ্যমন্ত্ৰী মানে আৱাস গৃহৰ এটা কথা কৈছে য'ত আমি তেনেকুৱা ধৰণৰ মানুহক দিব পৰা যায় কিন্তু আমাৰ জিলাবিলাকত বা আমাৰ এটা সমষ্টিত প্ৰায় 700-800 মানুহৰ ৱেটিং লিষ্টত নাম সোমাই আছে সেই 700-800 মানুহৰ কি হ'ব একেবাৰে দুখীয়া মানুহ সেইসকলৰ কি হ'ব এতিয়ালৈকে আমি কোনো তেখেতসকলক উত্তৰ দিব পৰা নাই এটা কথা মাননীয় উপাধ্যক্ষ মহোদয় যোগেদি জনাব বিচাৰিছোঁ যে আজি আমাৰ